Hello guys, Indian Society Anti Class lo apna সকলোকে স্বাগতম জনাইছো। আজি আমি 3 নম্বৰ চেপ্টাৰটো পঢ়িবলৈ গৈ আছো। ঠিক আছে, 3 নম্বৰ চেপ্টাৰ একানে কাৰণ এটো মাজলে স্কিপ হৈ গৈছিলো। এটা আৰবানাইজেশ্যন আমি পঢ়িলো, তাৰ লগত ৰিলেটেড কিছু ইস্যুজ পঢ়িছিলো। আৰু আৰবানাইজেশ্যন তাৰ হোৱাৰ লগতে ইস্যুবোৰ আমি পঢ়িছিলো যে মাইগ্ৰেশ্যন হৈছিল ৰুৰেল এৰিয়াৰ পৰা আৰবান এৰিয়ালৈ। ঠিক আছে, তো পপুলেশ্যনটো এটা এৰিয়াৰ পৰা মানুহখিনি গৈ পেলাই আন এটা এৰিয়াত থাকিবলৈ লৈছিলে। লগৰ সেই আৰবান এৰিয়া যেটো ডেমোগ্ৰাফিক ডিভিডেন্ট আছিলে তাত চেঞ্জেছ আহিছিলে, ৰাইট। এই সকলোবোৰ ইস্যু কিন্তু কিহৰ লগত জড়িত, পপুলেশ্যনৰ লগত জড়িত। গতিকে দুটা সংগতি ৰাখিবৰ কাৰণে এই টপিকটো এই চেপ্টাৰটো তেতিয়া স্কিপ কৰি গৈছিলোঁ। যেহেতু এতিয়া আমি আৰবানাইজেশ্যন পঢ়িলোঁ, গতিকে তাৰ ৰিলেটেড টপিকটো হৈছে পপুলেশ্যন। আৰবান এৰিয়াত পপুলেশ্যনটো বাঢ়ি যোৱাৰ কাৰণে কি সমস্যা হ'ব পাৰে। ঠিক আছে, এইখিনি আমি কালি ডিছকাছ কৰিলোঁ। এতিয়া পপুলেশ্যনৰ ওপৰত কিছুমান ইম্পৰ্টেণ্ট থিম আমি চাম। ঠিক আছে, আজি টপিকটো চেপ্টাৰটোৰ নাম হৈছে পপুলেশ্যন এণ্ড এছ'চিয়েটেড ইছ্যুজ। ঠিক আছে, এতিয়া আমি ইণ্ডিয়াতনো পপুলেশ্যনৰ হিষ্ট্ৰীটো কেনেকুৱা সেইটো আমি চাওঁ। দ্য ঋগবেদা ৰিভিলছ ডেট মেইনটেইন ইটছ পপুলেশ্যন কাউণ্ট ডুৰিং 800 to 600 BC। তো ইণ্ডিয়াত আমাৰ এইটো হিষ্ট্ৰী পপুলেশ্যনৰ কথা কৈছে। ঠিক আছে, এতিয়া ঋগবেদা টাইমৰ কথা কৈছে। সেই ঋগবেদা টাইমতো কি কৈছিলে, ইণ্ডিয়াই পপুলেশ্যন কাউণ্টটো মেইনটেইন কৰিছিলে। কিমান পুৰণি, 800-600 BC বছৰ আগৰ কথা। ঠিক আছে, তেতিয়াৰ পৰা ঋগবেদাত মেনশ্যন কৰি থৈ দিছে ইণ্ডিয়া সেই তেতিয়াৰ পৰা পপুলেশ্যন কাউণ্টটো কিন্তু মেইনটেইন কৰি ৰাখিছে। দ্য অৰ্থশাস্ত্ৰ বাই কৌটিল্য এৰাউণ্ড 300 BC মেনশ্যন এ থ্ৰ' এক্সপ্লেনেশ্যন অফ দ্য প্ৰচিডিউৰ ফৰ কণ্ডাক্টিং ইকনমিক, এগ্ৰিকালচাৰ এণ্ড পপুলেশ্যন চেঞ্চাছ। কৌটিল্য সেই 300 BC টাইমতে অৰ্থশাস্ত্ৰ লিখি থৈ গৈছিলে যে আমি পপুলেশ্যন চেঞ্চাছ কেনেকৈ কৰিম। ঠিক আছে, ইকনমি আৰু এগ্ৰিকালচাৰেল চেঞ্চাছ কেনেকৈ কৰিম। মিডিয়েভেল টাইমছ দ্য এডমিনিষ্ট্ৰেটিভ ৰিপৰ্ট আইন-ই আকবৰী কণ্টেইনড এক্সটেনচিভ ইনফৰ্মেশ্যন অন দ্য পপুলেশ্যন, ইণ্ডাষ্ট্ৰী, ৱেল্থ এণ্ড মেনি আদাৰ কেৰেক্টাৰিষ্টিক। এতিয়া মিডিয়েভেল টাইম পালেহি, এনচিয়েণ্ট টাইমৰ পৰা মিডিয়েভেল টাইম পালেহি। এই মিডিয়েভেল টাইমত তোমাৰ আকবৰে যিটো আনিছিলে আইন-ই আকবৰী, সেই এডমিনিষ্ট্ৰেটিভ ৰিপৰ্টটোত পপুলেশ্যন, ইণ্ডাষ্ট্ৰী, ৱেল্থ, ঠিক আছে, সেইবোৰৰ কথা এক্সটেনচিভ ইনফৰ্মেশ্যন পোৱা যায়। এটা মডাৰ্ণ এৰাত প্ৰথমটো পপুলেশ্যন চেঞ্চাছ হৈছিলে 1872। ঠিক আছে, 1872 তেতিয়া যিটো চেঞ্চাছ হৈছিলে কিন্তু গোটেই ইণ্ডিয়াখন কভাৰ কৰা নাছিলে। আৰু 1881তহে গোটেই ইণ্ডিয়াখন কভাৰ কৰি পেলাই ফুলি এটা হোল পপুলেশ্যন চেঞ্চাছ কৰা হৈছিলে। কিন্তু প্ৰথমবাৰৰ কাৰণে আৰম্ভ কৰিছিলে পপুলেশ্যন চেঞ্চাছ 1872। ঠিক আছে, কিছুমান ফেক্টৰ কথা কৈছে। ইণ্ডিয়া ইজ দ্য মষ্ট পপুলাছ কাণ্ট্ৰি উইথ অভাৰ 1.46 বিলিয়ন পপুলেশ্যন। তো ইণ্ডিয়াত বৰ্তমান 146 কৰোৰ পিপুল আছে। তো কাণ্ট্ৰি চাবলৈ গ'লে ইণ্ডিয়া আছে মষ্ট পপুলাছ কাণ্ট্ৰি। আগতে চাইনা আছিলে, আমি চাইনাকো পিছ পেলাই দিলোঁ। এতিয়া আমি মষ্ট পপুলাছ কাণ্ট্ৰি ইন দ্য ৱৰ্ল্ড। ঠিক আছে, 146 কৰোৰ, আৰু সেইটো দিনে দিনে বাঢ়ি গৈ আছে। 2011 চেঞ্চাছ ডাটা টোটেল পপুলেশ্যন 121 কৰোৰ। তো 2011 চনত চেঞ্চাছৰ মতে আমাৰ পপুলেশ্যন কিমান আছিলে, 121 কৰোৰ। এতিয়া 2025 চন পালেহি। ঠিক আছে, আৰু এতিয়া আমাৰ কিমান, 146 কৰোৰ। কিমানখিনি বাঢ়িলে দেখিলানে। অলমষ্ট 25 কোটি বাঢ়ি গৈছে 2011 চনৰ পৰা 15 চনলৈকে। যোৱা 14 বছৰত 25 কোটি জনসংখ্যা বাঢ়ি গৈছে ইণ্ডিয়াত। পপুলেশ্যন ডেঞ্চিটি 2011 চনৰ চেঞ্চাছ মতে 382 পাৰ্চন পাৰ স্কুৱেৰ কিলোমিটাৰ। 382 পাৰ্চন আছিলে 2011 চনত। এতিয়াতো অভিয়াছলি এইটো বাঢ়ি গৈছে। দ্য পপুলেশ্যন ডেঞ্চিটিজ অফ দি ৰিজনছ অফ চেণ্ট্ৰেল, নৰ্থাৰ্ণ এণ্ড ইষ্টাৰ্ণ ইণ্ডিয়া গ্ৰিউ এট এ হায়াৰ ৰেট দেন দ্য ৱেষ্টাৰ্ণ, নৰ্থ ইষ্টাৰ্ণ এণ্ড চাউথাৰ্ণ পাৰ্ট। তো আমাৰ ইণ্ডিয়াৰ ইষ্টাৰ্ণ ইণ্ডিয়া হওক, নৰ্থ ইণ্ডিয়া হওক, চেণ্ট্ৰেল ইণ্ডিয়া হওক, তাত পপুলেশ্যন ডেঞ্চিটিটো বহুত বেছি হাই ৰেটত বাঢ়ি যোৱা দেখিবলৈ পোৱা গৈছে। কিন্তু চাউথাৰ্ণ যিবোৰ ষ্টেট আছে, ঠিক আছে, নৰ্থ ইষ্টাৰ্ণ যিবোৰ ষ্টেট আছে, ৱেষ্টাৰ্ণ যিবোৰ ষ্টেট আছে, তাত কিন্তু পপুলেশ্যন ডেঞ্চিটিটো সিমান এটা ৰেটত বঢ়া নাই। 1 in every 6 people on earth lives in India, making up to 17.85% of the global population. ইণ্ডিয়াৰ যিটো পপুলেশ্যন আছে, সেই পপুলেশ্যনটো গ্ল'বেল পপুলেশ্যনৰ পাৰ্চেণ্টেজ হিচাপে চাবলৈ গ'লে 17.85% বুলি কৈছে।
ঠিক আছে বৰ ধুনীয়া ফেক্ট এটা দিছে যে পৃথিৱীৰ যিমান পপুলেশ্যন আছে গ্ল'বেল পপুলেশ্যনৰ পাৰ্চেণ্টেজ ৱাইজ ইণ্ডিয়াৰ পপুলেশ্যনটো কিমান 17.85%। আৰু যদি এনেই আমি ধৰিলোঁ যে 6টা মানুহৰ ভিতৰত এটা মানুহ তুমি ইণ্ডিয়াত বাস কৰিবলৈ পোৱা, ৰেণ্ডমলি তুমি 6টা মানুহ লৈ লোৱা, তাৰ ভিতৰত তুমি এটা হ'লেও ইণ্ডিয়ান পাবা। ঠিক আছে ইণ্ডিয়াছ পপুলেশ্যন is expected to grow by 25% with a reference to 2011 to 1.52 billion by 2036। এতিয়া চাবলৈ গ'লে 2011 চনত 121 কৰোৰ আছিলে, 2025 চনত 146 কৰোৰ হ'ল। ঠিক আছে যোৱা 14 বছৰত 25 কোটি জনসংখ্যা বাঢ়ি গৈছে। এতিয়া সেই হিচাপে চাব গ'লে 2034 চনলৈকে আমাৰ আৰু বাঢ়িব। ঠিক আছে অলমষ্ট 10 yearsত আমাৰ 150 কোটি ওপৰ হৈ যাব, 155 কৰোৰ মান হৈ যাব চাগে আগন্তুক 10 বছৰত। আৰু সেইটো তোমাৰ কৈছে নেশ্যনেল কমিশ্যন অন পপুলেশ্যন। তো পপুলেশ্যনৰ ওপৰত নেশ্যনেল লেভেলত এটা কমিশ্যন বনাইছে NCP নেশ্যনেল কমিশ্যন অন পপুলেশ্যন। সি আমাক সেইটো ডাটাটো দিছে যে 2034 চনৰ ভিতৰত আমাৰ জনসংখ্যা 150 কোটি ওপৰ হৈ যাবগৈ। দ্য ডেকেড ফ্ৰম 2011 to 2021 is predicted to see the lowest decadal population growth rate since independence at 12.5%। তো এটা দশকত কিমানখিনি পপুলেশ্যন গ্ৰ'থ হৈছে তাৰ ৰেটটো চাবলৈ গ'লে 2011 চনৰ পৰা 21 চনলৈ কিন্তু আমাৰ পপুলেশ্যন গ্ৰ'থ ৰেটটো কমিছেহে। সেইটো ভাল খবৰ। ঠিক আছে কাৰণ পপুলেশ্যন যিমানে বাঢ়ি গৈ থাকিব, গ্ৰ'থ ৰেটটো যিমানে বাঢ়ি গৈ থাকিব, পপুলেশ্যন বাঢ়িব। পপুলেশ্যন বাঢ়িলে আমাৰ ৰিচ'ৰ্চটোতো ইমান লিমিটেড হৈ আছে আমাৰ দেশৰ ৰিচ'ৰ্চবোৰ, তে সেই ৰিচ'ৰ্চটোৰ ওপৰত এক্সট্ৰা প্ৰেছাৰ এটা আহিব। ঠিক আছে এডমিনিষ্ট্ৰেটিভ কনভিনিয়েঞ্চ নহ'ব, তাত বহুত হাৰ্ডেল আহিব, চেলেঞ্জেছ আহিব। তো যিবোৰ দেশত এতিয়া পপুলেশ্যন কম তাত মানে কি হয় ডেভেলপমেণ্ট কৰিবলৈ ইজি হয়। ঠিক আছে যিকোনো স্কিম মানুহক ডেভেলপ কৰিবৰ কাৰণে ইজি হয়, মানে পলিচি বনাবৰ কাৰণে ইজি হয়। কিন্তু আমাৰ ইমান ডাঙৰ পপুলেশ্যন, সেই পপুলেশ্যনৰ সকলোবোৰ মানুহকে সমানে উন্নত কৰি অনাটো বহুত ডাঙৰ চেলেঞ্জ হয়। গতিকে 2011 পৰা 21 চনলৈ যে ইণ্ডিয়াৰ পপুলেশ্যন গ্ৰ'থ ৰেটটো তললৈ আহিছে, কমিছে, সেইটো বহুত ভাল খবৰ। মানে আমি পপুলেশ্যন কণ্ট্ৰল কৰিব পাৰিছোঁ। এটা ফেক্টৰ্ছ ইনফ্লুৱেঞ্চিং দ্য ডিষ্ট্ৰিবিউশ্যন অফ পপুলেশ্যন। ডেম'গ্ৰাফিক ফেক্টৰ্ছ, এতিয়া কি ফেক্টৰেনো পপুলেশ্যন ডিষ্ট্ৰিবিউশ্যনটো ইনফ্লুৱেঞ্চ কৰে। ডেম'গ্ৰাফিক ফেক্টৰৰ কথা কৈছে মাইগ্ৰেশ্যন ড্ৰিভেন বাই পুছ, ৱাৰ, পভাৰ্টি, ফেমাইন এণ্ড পুল, জব, এডুকেশ্যন, ল এণ্ড অৰ্ডাৰ। এতিয়া গুৱাহাটীত যে মানুহে আহে কিহৰ কাৰণে আহে, পঢ়িবৰ কাৰণে আহে, জব বিচাৰি পেলাই আহে, ৰাইট। আৰু গাঁৱৰ পৰা যে আহে কিহৰ কাৰণে আহে, কাৰণ গাঁৱত জব নাই, পঢ়িবৰ কাৰণে ভাল এডুকেশ্যন ইনষ্টিটিউট নাই, হেল্থ কেয়াৰ ইনষ্টিটিউশ্যন নাই। ঠিক আছে তো গাঁৱৰ পৰা যে আহিছে ইয়াত, সেইটো গাঁৱৰ কেইটাৰ সেইকেইটা হৈছে পুছ ফেক্টৰ। গাঁৱত তুমি সেইখিনি সুবিধা নোপোৱা, সেইকাৰণে তুমি চহৰলৈ আহিছা। তো চহৰলৈ তুমি আহিছা, চহৰে তোমাক সেইখিনি সুবিধা দিছে, সেইকাৰণে তুমি চহৰলৈ আহিছা। গতিকে চহৰে তোমাক টানিছে আৰু গাঁৱে তোমাক ঠেলিছে। তো সেইটো হ'ল পুছ ফেক্টৰ গাঁৱটো, আৰু চহৰটো হৈছে পুল ফেক্টৰ। ঠিক আছে তো পুছ ফেক্টৰ কি বুলি কৈছে ইয়াত, ৱাৰ হ'লে এটা জেগাৰ পৰা আনটো জেগালৈ গুচি যায় মানুহ। ঠিক আছে পভাৰ্টি হ'লে, ফেমাইন হ'লে, জব ইনকাম নাথাকিলে। ঠিক আছে আৰু এডুকেশ্যনৰ ক্ষেত্ৰতে হওক, জবৰ ক্ষেত্ৰতে হওক, তাত কি হয় পুল অৰ্ডাৰটো দেখিবলৈ পোৱা যায়। তো এইবিলাকে পুল আৰু পুছ ফেক্টৰে কিন্তু পপুলেশ্যন ডিষ্ট্ৰিবিউশ্যনটো ইনফ্লুৱেঞ্চ কৰে। নেচাৰেল ইনক্ৰিজ পপুলেশ্যন গ্ৰ'থ ৰিজাল্ট ফ্ৰম হাই ফাৰ্টিলিটি এণ্ড ল' মৰ্টেলিটি। এতিয়া যেতিয়াই আমাৰ কি হৈছে মেডিকেল ছেক্টৰটো উন্নত হ'বলৈ ধৰিছে, মানুহবোৰ এতিয়া বহুত বুঢ়া বয়সলৈকে জীয়াই থাকে। ঠিক আছে এতিয়া একচুৱেলি কমিছেই, আমাৰ ককাহঁতটো 97, 100 তেনেকুৱা ধৰণৰ ইয়েৰ্ছলৈ জীয়াই আছে। ঠিক আছে তাৰপিছত আমাৰ পাপাহঁতৰ জেনেৰেশ্যনটো আহিলে, পাপাহঁতৰ জেনেৰেশ্যনটো বহুত ভাল খাদ্য খাই আহিছে, কোনো ধৰণৰ কেমিকেল নোহোৱা খাদ্য খাই আহিছে। ঠিক আছে ইমান এটা ভেজাল নোহোৱা খাদ্য খাই আহিছে, গতিকে তেওঁলোকৰ কষ্টও বহুত কষ্ট কৰি আহিছে সৰুৰ পৰাই, গতিকে এক্সাৰচাইজো হৈছে, ফিজিকেল এক্সাৰচাইজ। ঠিক আছে খানা পিনাও ভাল, গতিকে তেওঁলোকৰ সেই আমাৰ ককা আইতাহঁতৰ কি হৈছে যিটো জীৱনশৈলী আছে, সেই শৈলীটোৰ কাৰণে তেওঁলোকৰ লংগিভিটিটো বাঢ়ি গৈছিলে। ঠিক আছে জীৱনৰ যিটো লাইফ স্পান আছিলে, ঠিক আছে কিমান বছৰ জীয়াই থাকিব, সেইটো বাঢ়ি গৈছিলে। কিন্তু লাহে লাহে এতিয়া খাদ্যবোৰতো অকণমান কি হৈছে ফাৰ্টিলাইজাৰ ইউজ কৰিছে। ঠিক আছে তাত কেমিকেল ইউজ কৰিছে, কেমিকেল থকা খাদ্য খাই থাকোঁ আমি। আমাৰ খাদ্যাভ্যাসত সেইবোৰ জাংক ফুডৰ এতিয়া ইণ্টিগ্ৰেশ্যন হৈ গৈছে। তো সেনেকুৱা ধৰণৰ আমি ভেজাল খাদ্য খোৱাৰ কাৰণে কিন্তু আমাৰ এতিয়া বেমাৰ বেছিকৈ দেখিবলৈ পোৱা গৈছে। আৰু এতিয়া আজিকালি কি হৈছে আগতে খেতি কৰিবলৈ যায়, ঠিক আছে খেলিবলৈ যায়, আজিকালি ল'ৰা ছোৱালীহঁতে মোবাইলতে গেম খেলি থাকে, ওলাই যোৱাটো খুব কমেই আছে, খেতি কৰাটো নাইকিয়া হ'ল। তো ফিজিকেল কষ্ট বহুত কমি গৈছে, সেইকাৰণে মেদবহুলতা দেখিবলৈ পোৱা গৈছে, অবেচিটি দেখিবলৈ পোৱা গৈছে, তাৰ ফলত কলেষ্ট্ৰল জমা হৈছে।
তেলজাতীয় বস্তু বেছিকৈ খাবলৈ লৈছোঁ, জাংক ফুডবোৰ বেছিকৈ খাবলৈ লৈছিলোঁ, কলেষ্ট্ৰল জমা হৈছে, হাই BP দেখিবলৈ পোৱা গৈছে, ঠিক আছে, হাৰ্ট এটেক দেখিবলৈ পোৱা গৈছে, বিভিন্ন বেমাৰে জুৰুলা গৈছে, ডায়েবেটিছ দেখিবলৈ পোৱা গৈছে। গতিকে তাৰ কাৰণে কি হৈছে, লাইফ স্পানটো কমি কমি গৈ আছে, লংগিভিটি কমি কমি গৈ আছে, ঠিক আছে। তো আমাৰ কাকা আইতাহঁত যদি 100 ইয়াৰ্ছৰ ওপৰলৈকে জীয়াই আছিলে, আমাৰ মা দেউতাহঁতৰ জেনেৰেশ্যনটো 80-90 ওচৰলৈ জীয়াই থাকিব, আৰু আমাৰ জেনেৰেশ্যনটো হয়তো মেক্সিমাম 60-70 80 ওচৰ নাপাবও পাৰে, তো 60-70লৈ এনেকৈ কমি আহিছে। বাৰু যিয়ে নহওক, আজিকালি মেডিকেলৰ ছেক্টৰটো বহুত উন্নত হৈছে, নতুন নতুন টেকন'লজি আহিছে, ঠিক আছে। আগতে বহুতো মানে কি হৈছিলে, ইনষ্টিটিউশ্যন ডেলিভাৰী নাছিলে, তো জন্ম হওঁতেই কি হয়, ল'ৰা ছোৱালীবোৰ মৰি যায়, তো সেইকাৰণে তাৰ পিছত হয়তো কেনেকুৱা হয়, ভেকচিনেশ্যনৰ ব্যৱস্থা নাছিলে, হয়তো ডাঙৰ হওঁতে সৰু বাচ্চা হৈ থাকোঁতে ল'ৰা ছোৱালীবোৰ ঢুকাই যায়। গতিকে সেই তেতিয়া ফেমিলিবোৰে কি কৰিছিলে, বেছিকৈ ল'ৰা ছোৱালী জন্ম দিছিলে, নাই কমেও 6-7জন জন্ম দিছিলে। এটলিষ্ট কিছুমান হয়তো জন্ম হওঁতে মৰি যাব পাৰে, কিছুমান হয়তো বাচ্চা হৈ থাকোঁতে কিবা বেমাৰ হৈ ঢুকাই যাব পাৰে। এটলিষ্ট যাতে তেওঁলোকৰ চোৱা চিতা কৰিবৰ কাৰণে বুঢ়া বয়সত 2-3জন ল'ৰা বা ছোৱালী থাকে, তাৰ কাৰণে তেওঁলোকে বেছি সন্তান জন্ম দিছিলে। কিন্তু এতিয়া মেডিকেল ছেক্টৰটো বহুত আগবাঢ়ি আহিলে, ইনষ্টিটিউশ্যন ডেলিভাৰী হ'বলৈ ধৰিলে, ভেকচিনেশ্যন হ'বলৈ ধৰিলে, ডিজিজবোৰ ট্ৰিটমেণ্ট হ'বলৈ ধৰিলে, ঠিক আছে। গতিকে এতিয়া গম পালে যে নাই, আজিকালি ল'ৰা ছোৱালী যদি কিবা এবনৰ্মেলিটি নাথাকে, ঠিক আছে, গতিকে সুস্থ বেবী এটা জন্ম হয়, আৰু তেওঁলোকৰ ছাৰ্ভাইভ কৰিব পৰা কেপাচিটিটো বাঢ়ি গৈছে, ঠিক আছে। সেইকাৰণে মেক্সিমাম 2টা ল'ৰা ছোৱালী জন্ম দিয়ে। এইদৰে পপুলেশ্যন কণ্ট্ৰলটো মানে পপুলেশ্যন গ্ৰ'থটো কণ্ট্ৰল কৰা হৈছে। আৰু সেই মেডিকেল টেকন'লজি উন্নত হোৱাৰ কাৰণে এতিয়া বুঢ়া বয়সতো এতিয়া কাৰোবাৰ যেনে হাৰ্টটো আগতে কাম নকৰে, তো মৰি যায়, তো আজিকালি হাৰ্টটো যদি অকণ দুৰ্বল হৈ যায়, পেচমেকাৰ এটা লগাই দিছে, ঠিক আছে। আৰ্টেৰী ব্লক যদি হৈ যায়, কলেষ্ট্ৰল যদি বাঢ়ি গৈছে, তাত তোমাৰ সুবিধা আছে ভাল, ঠিক আছে। হাৰ্টৰ অপাৰেশ্যন কৰিছে, কিডনী অপাৰেশ্যন, কিডনী ডায়েলিচিছ আহিছে, কিমান কি মেডিকেল টেকন'লজি ওপৰলৈ গৈছে। তাৰ কাৰণে কি হৈছে, মানুহবিলাকৰ যিবিলাক মানুহ আগতে সেইখন বেমাৰতে ঢুকাই যায়, আজি সেইবোৰ মানুহে 10 বছৰ এক্সট্ৰাকৈ জীয়াই থাকিবলৈ সক্ষম হৈছে। তাৰ কাৰণে কি হৈছে, তোমাৰ এতিয়া মৰ্টেলিটি ৰেটটো কমি গৈছেগৈ, ঠিক আছে, আৰু ফাৰ্টিলিটি ৰেটটো বাঢ়ি গৈছে। বেবীটো জন্ম হয়, তাৰ ধুনীয়াকৈ ভেকচিনেশ্যন হয়, সুস্থ বেবী এটা জন্ম হয়, ভালকৈ নিউট্ৰিচনেল ছিকিউৰিটি দিয়া হয়, ঠিক আছে। গতিকে হাই ফাৰ্টিলিটি ৰেট হৈছে, আৰু মৰ্টেলিটি ৰেটটো কমি গৈছেগৈ। তাৰ কাৰণেও তোমাৰ পপুলেশ্যন গ্ৰ'থ হোৱা দেখিবলৈ পোৱা গৈছে, আৰু সেইবোৰ চব নেচাৰেল প্ৰচেছ। কিন্তু তাত তোমাৰ কি হৈছে, মেডিকেল টেকন'লজিৰ এটা গুৰুত্বপূৰ্ণ ৰোল প্লে কৰিছে। জিঅ'গ্ৰাফিক ফেক্টৰ কিছুমান আছে। ৱাটাৰ এভেইলেবিলিটি, ডেন্স পপুলেশ্যনছ অকাৰ নিয়াৰ ৰিভাৰ্ছ ডিউ টু এক্সেছ টু ৱাটাৰ ফৰ এগ্ৰিকালচাৰ, ডেইলি ইউজ এণ্ড ইণ্ডাষ্ট্ৰি। তো ৱাটাৰ এভেইলেবিলিটি, তো নদীৰ পাৰত তোমালোকে দেখিবা মানুহে গাঁও পাতি পেলাই বাস কৰে, ঠিক আছে, কাৰণ নদীৰ পাৰত তোমাৰ খেতি কৰিবলৈ সুবিধা হয়। এতিয়া লেণ্ডলক এৰিয়া তাত, য'ত নদী চদী একো নাই, তাত তোমাৰ খেতি কৰিবলৈ দিগদাৰ হ'ব, তাত তুমি খেতিপথাৰ পানী কেনেকৈ দিবা। কিন্তু নদীৰ ওচৰত যদি তুমি ঘৰ পাতি পেলাই বসবাস কৰা, ঠিক আছে, তেতিয়া তেওঁলোকে খেতি কৰিবলৈ সুবিধা হয়। তাৰপিছত ইণ্ডাষ্ট্ৰিবিলাককো পানীৰ দৰকাৰ হয়, গতিকে ইণ্ডাষ্ট্ৰিবিলাকো নদীৰ ওচৰতে বনায়, ঠিক আছে। নদীত তেওঁলোকে নিজৰ ৱেষ্টেজবোৰো পেলাই দিয়ে, গতিকে ইণ্ডাষ্ট্ৰি বনালে তাতো জব লাগিব, জব কৰিবৰ কাৰণে মানুহ তাত যায়, তাতে ঘৰ পাতি বসবাস কৰে। তো এই ধৰণৰ জিঅ'গ্ৰাফিকেল ফেক্টৰবোৰৰ কাৰণেও পপুলেশ্যন ইনক্ৰিজ হোৱা দেখিবলৈ পোৱা যায়। লেণ্ডফৰ্মছ, ফ্লেট এণ্ড জেণ্টলি স্ল'পিং এৰিয়াছ, গংগা প্লেইন, ছাপৰ্ট এগ্ৰিকালচাৰ ইনফ্ৰাষ্ট্ৰাকচাৰ। তো ভেলী এৰিয়াবিলাকত তোমাৰ এই ইনফ্ৰাষ্ট্ৰাকচাৰ বনাবৰ কাৰণে ইজি হয়, ঠিক আছে। হিলি এৰিয়া তুমি ইনফ্ৰাষ্ট্ৰাকচাৰ বনাবলৈ, তাত তুমি ৰাস্তা বনাওঁতে বহুত দিগদাৰ হয়, তাত তুমি ৰেল চলাবৰ কাৰণে দিগদাৰ হয়। কিন্তু সমান এৰিয়া তোমাৰ ৰাস্তা বনাবৰ কাৰণে, ঠিক আছে, খেতি কৰিবৰ কাৰণে ভাল হয়। গতিকে সেই ধৰণৰ তোমাৰ গংগা প্লেনেই হওক, ব্ৰহ্মপুত্ৰ ৰিভাৰ ভেলীয়ে হওক, ঠিক আছে, তাত তোমাৰ এগ্ৰিকালচাৰ আৰু ইনফ্ৰাষ্ট্ৰাকচাৰ বনাবলৈ ইজি হয়। তাত সেইকাৰণে কি হৈছে, মানুহৰ জনবসতি বাঢ়ি গৈছেগৈ। ক্লাইমেট, হাৰ্ছ ক্লাইমেট, আৰ্কটিক এণ্ড ডেজাৰ্ট, ডিটাৰ ছেটেলমেণ্ট। তো আৰ্কটিক ৰিজনত কিমাননো মানুহ থাকে, নাথাকে। এণ্টাৰ্কটিকা কিমান মানুহ থাকে, ক্ষুদ্ৰ মানুহ থাকে, বহুত সৰু এমাউণ্টৰ মানুহ থাকে, নাথাকেই তাত মানুহ পায়। ডেজাৰ্টত কোনোবা মানুহ থাকিব নেকি, পানী খাবলৈ নাপায়, মৰি থাকে। গতিকে সেই ধৰণৰ কিছুমান হাৰ্ছ ক্লাইমেটবিলাকো পপুলেশ্যন ডিষ্ট্ৰিবিউশ্যনৰ ওপৰত প্ৰভাৱ পেলাইছে, ঠিক আছে। তাৰপৰা মানুহ গুচি পেলাই নদীৰ পাৰত বাস কৰিবলৈ লয়, কোনেনো মৰুভূমি থাকিব, ঠিক আছে। হুৱাইল মডাৰেট ক্লাইমেট এট্ৰেক্ট হায়াৰ পপুলেশ্যন ডেঞ্চিটি, ছইলছ, ফাৰ্টাইল ছইল, নৰ্থাৰ্ণ প্লেইন, ছাপৰ্ট এগ্ৰিকালচাৰ এণ্ড ডেন্স পপুলেশ্যন, ঠিক আছে। এতিয়া নদীবিলাকৰ যেতিয়া
বানপানী হয়, সিহঁতৰ পলস পেলাই থৈ গুচি যায়, তো সেই পলসুৱা মাটিত কি ধুনীয়াকৈ খেতি ভাল হয়। গতিকে সেই ধৰণৰ ফাৰ্টাইল চইলবিলাকত কি হয়, মানুহ বেছিকৈ থাকিবলৈ লয়, কাৰণ তাত খেতি কৰিলে ভাল হয়। আগতে এগ্ৰিকালচাৰ মেইন আছিলে, খেতি কৰি মানুহে জীয়াই থাকে, ঠিক আছে, খেতি কৰি মানুহে নিজৰ পৰিয়ালটো পোহপাল দি থাকে। গতিকে তেওঁলোকে য'ত ফাৰ্টাইল চইল পোৱা যায়, সাৰুৱা মাটি পোৱা যায়, তাতে তেওঁলোকে জনবসতি ষ্টাৰ্ট কৰিছিলে, ঘৰ পাতি বসবাস কৰিছিলে। কিন্তু ইনফাৰ্টাইল এৰিয়াবিলাক মাউণ্টেইন, ডেজাৰ্ট, তাত তোমালোকৰ মানুহৰ জনবসতি খুব কম। লোকেশ্যন হিচাপে চাবলৈ গ'লে এৰিয়াছ নিয়াৰ ইকনমিক হাবছ এনচিআৰ এট্ৰেক্ট পিপুল ডিউ টু জব অপৰচুনিটিজ এণ্ড বেটাৰ ফেচিলিটি। এতিয়া IT হাব বেংগালুৰু, গুৰুগ্ৰাম, গিফ্ট চিটি, তাত তোমাৰ কি হৈছে, জব অপৰচুনিটি বেছি হয়, তাত সেইকাৰণে মানুহ বেছিকৈ গৈছে। তো সেইবোৰ জেগা পিপুলবোৰ এট্ৰেক্ট কৰে, সেইটোলৈ পপুলেশ্যন ডেঞ্চিটি দেখিবলৈ পোৱা যায়। নেচাৰেল ডিজাষ্টাৰ্ছ ৰিজিয়নছ প্ৰ'ন টু ডিজাষ্টাৰ্ছ এক্টিভ ভলকেন'ছ হিমালয়ান কুৱেকছ হেভ লোৱাৰ পপুলেশ্যন ডেঞ্চিটি। তো নেচাৰেল ডিজাষ্টাৰবিলাকৰ কথা আছে। এতিয়া যিবোৰ এৰিয়াত খুব ভলকেনিক এক্টিভিটি হৈ থাকে, তাত মানুহ থাকিব জানো? নাথাকে, ঠিক আছে। য'ত আৰ্থকুৱেক বেছি হৈ থাকে, তাত মানুহ থাকিব জানো? নাথাকে। পলিটিকেল ফেক্টৰ কিছুমানো আছে, ৱাৰ কনফ্লিক্ট। এতিয়া ৱাৰ হৈ আছে, তাতো মানুহ নাথাকে, তাৰপৰা মানুহ গুচি আহিব, এইখিনি জেগাত ৱাৰ হৈ থাকে, তাত নাথাকোঁ আমি, তাৰপৰা গুচি আহিব মানুহ। কনফ্লিক্ট লিড টু মাছ মাইগ্ৰেশ্যন এজ চিন ইজ ইউক্ৰেইন এণ্ড আফগানিস্তান। ঠিক আছে, আফগানিস্তানৰ তালিবানৰ এতিয়া লৈ পেলাই আমেৰিকা 2021 চনত তাৰপৰা নিজৰ আৰ্মিখিনি পুল আউট কৰিলে। তো 2001 পৰা 2021 চনলৈকে আফগানিস্তানত শান্তি বৰ্তি আছিলে, ঠিক আছিলে। 21 চনত যেতিয়া নিজৰ ফাইনেন্সিয়েল বাৰ্ডেন হোৱাৰ কাৰণে আমেৰিকাই কি কৰিলে, নিজৰ আৰ্মিখিনি আফগানিস্তানৰ পৰা লৈ গ'ল, তেতিয়া আকৌ তালিবানে গোটেইটো কণ্ট্ৰল কৰিলে। তো সেইটোৱে, এই ৰেজিমে যেতিয়া চেঞ্জ হয়, তেতিয়া অকণ কনফ্লিক্ট হোৱা দেখিবলৈ পোৱা যায়, ৱাৰ লাইক চিটুৱেশ্যন দেখিবলৈ পোৱা যায়। গতিকে তেতিয়া মানুহবিলাকে নিজৰ ষ্টেবিলিটি বিচাৰে, যে আমাৰ দেশখনতো এটা ষ্টেবল হওক, পিচ থাকক, শান্তি থাকক, ল' এণ্ড অৰ্ডাৰ থাকক। যেতিয়া তেওঁলোকে এইবোৰ নাপাব, তাৰ পৰা কি কয়, মাছ মাইগ্ৰেশ্যন কৰা দেখিবলৈ পোৱা যায়, শান্তিপ্ৰিয় জেগালৈ গুচি যায়গৈ। ইণ্টাৰনেল আনৰেষ্ট পলিটিকেল ইনষ্টেবিলিটি এণ্ড পাৰ্চিকিউশ্যন ৰোহিংগিয়াছ ফ্ৰম ম্যানমাৰ। তো ম্যানমাৰ ৰাখিন ষ্টেটত ৰোহিংগিয়াবিলাক থাকে, মাইনৰিটি হয়, তো তেওঁলোকৰ ওপৰত অত্যাচাৰ চলায়। তো সেই ৰোহিংগিয়াবিলাকে ইমান অত্যাচাৰ সহ্য কৰিব নোৱাৰি তেওঁলোকে তাৰ পৰা পলায়ন কৰে। তেনেকুৱা ধৰণৰ ইণ্টাৰনেল আনৰেষ্ট, পলিটিকেল ইনষ্টেবিলিটিৰ ফলতো বা ৰিলিজিয়াছ অৰ কমিউনিটি পাৰ্চিকিউশ্যন ফেচ কৰাৰ কাৰণে তেওঁলোকে কি হয়, পপুলেশ্যন ডিছপ্লেচমেণ্ট দেখিবলৈ পোৱা যায়। মাইগ্ৰেশ্যন পলিচিছ ছাপৰ্টিভ পলিচিছ বুষ্ট পপুলেশ্যন গ্ৰোথ ইন ডেষ্টিনেশ্যন এৰিয়াছ। ৰেষ্ট্ৰিক্টিভ H1B ভিছা এফেক্ট US মাইগ্ৰেশ্যন। ঠিক আছে, H1B ভিছা US মাইগ্ৰেশ্যন, তাই আমেৰিকাৰ H1B ভিছা আছে, তাত তুমি প্ৰফেশ্যনেল কাৰণতে হওক বা বেলেগ কিবা ছাৰ্ভিচ দিবৰ কাৰণে হওক বা পঢ়িবৰ কাৰণে হওক, তাত তুমি সেইটো ভিছা লৈ পেলাই আমেৰিকাত যাব পাৰা। বিশেষকৈ IT ছেক্টৰৰ কাৰণে, IT ছেক্টৰৰ মানুহবিলাক H1B ভিছা লৈ পেলাই আমেৰিকাত যায়, ইণ্ডিয়া হওক, চাইনা হওক বা বেলেগ দেশৰ পৰা হওক, ঠিক আছে। তো তাত গৈ পেলাই তেওঁলোকে সেই ভিছাখন লৈ পেলাই তাত তেওঁলোকে কাম কৰিব পাৰে, নিজৰ ছাৰ্ভিচটো দিব পাৰে, ইনকাম কৰিব পাৰিব, আৰু তেওঁলোকৰ যেতিয়া টাৰ্মটো শেষ হ'ব তেতিয়া গুচি আহিব লাগিব, ঠিক আছে। এতিয়া সেই H1B ভিছাৰ ওপৰতে USA কি কৈছে, আমেৰিকাই অকণমান ৰেষ্ট্ৰিকশ্যন লগাই দিছে। তো এনেকুৱা ধৰণৰ মাইগ্ৰেশ্যন পলিচিবিলাক থকাৰ কাৰণেও কি হয়, পপুলেশ্যনটো কিন্তু কিছুমান এৰিয়াত বাঢ়ি যায় বা কমি যায়। য'ত তোমাৰ ভিছাখন তুমি ইজিলি পাবা, ঠিক আছে, য'ত তোমাৰ সুবিধা ভাল পাবা, ফেচিলিটি ভাল পাবা, তাতহে তুমি যাবা। তোমাৰ যদি ক'ৰবাত ভিছাই নোপোৱা, কোনোবা এখন দেশৰ কাৰণে এণ্ট্ৰি কৰিবৰ কাৰণে সুবিধা ফেচিলিটি নাই, ঠিক আছে, ভাল ফেচিলিটি, তাৰ জেগাত জানো যাব। গতিকে এনেকুৱা ধৰণৰ কথাবোৰেও কি হয়, পপুলেশ্যন ডিষ্ট্ৰিবিউশ্যনটোৰ ওপৰত প্ৰভাৱ পেলায়। ছ'চিঅ' ইকনমিক ফেক্টৰ্ছ মিনাৰেল ৰিচ ৰিজিয়নছ এট্ৰেক্ট ইণ্ডাষ্ট্ৰিজ এণ্ড ৱৰ্কাৰ্ছ। তো যিবোৰ এৰিয়াত মিনাৰেল বেছিকৈ আছে, তাত কি হয়, সেই মিনাৰেলবিলাকৰ ওপৰত বেছ কৰি পেলাই ইণ্ডাষ্ট্ৰি কিছুমান গঢ় লৈ উঠে। তো ৰিজনেল ৰিচ'ৰ্চ বেছ ইণ্ডাষ্ট্ৰি আমি পঢ়িবলৈ পাইছোঁ, ঠিক আছে। কিছুমান ৰিজনত বহু ৰিচ'ৰ্চ পোৱা যায়, সেই ৰিচ'ৰ্চবোৰ ওপৰত বেছ কৰি পেলাই ইণ্ডাষ্ট্ৰি বহায়। তো সেই ইণ্ডাষ্ট্ৰিবিলাকৰ কাম কৰিবৰ কাৰণে মানুহ যায়, ঠিক আছে। তো তেতিয়া পপুলেশ্যন মাইগ্ৰেশ্যন দেখিবলৈ পোৱা যায়। আৰবানাইজেশ্যন চিটিজ অফাৰ জবছ, এডুকেশ্যন, হেল্থ কেয়াৰ, গ্ৰ'য়িং লাৰ্জ পপুলেশ্যন। মহাৰাষ্ট্ৰ, তামিলনাডু এক্সাম্পল হিচাপে দিছে। তো মহাৰাষ্ট্ৰ, তামিলনাডু, তাত তোমাৰ ভাল জব পাবা, জব অপৰচুনিটি আছে, ঠিক আছে। তাত এডুকেশ্যন ভাল হয়, হেল্থ কেয়াৰ ভাল হয়। এতিয়া কিমানে এপ'লত গুচি যায়, ঠিক আছে, চেন্নাইত যায় নিজৰ হেৰি দেখাবৰ কাৰণে, হেল্থ কেয়াৰ চেকআপৰ কাৰণে যায়, ৰাইট। মুম্বাইত যায়, জব অপৰচুনিটি বিচাৰি পেলাই যায়। তো সেইবোৰ তোমাৰ কি হৈছে, এৰিয়াবিলাকে লাৰ্জ পপুলেশ্যন ড্ৰ' কৰিবলৈ, এট্ৰেক্ট কৰিবলৈ সক্ষম হৈছে। ট্ৰেন্সপৰ্টৰ কথা কৈছে, এফিচিয়েণ্ট ট্ৰেন্সপৰ্ট, দেলহি মেট্ৰ' বুষ্ট পপুলেশ্যন ইনফ্লাক্স ডিউ টু ইজ অফ মবিলিটি। এটা ইজ অফ মবিলিটি, উন্নত মানৰ ৰাস্তা বনাই থৈ দিছে, উন্নত মানৰ ট্ৰেন্সপৰ্ট ছিষ্টেম আছে, গতিকে সেইবোৰ এৰিয়াত যাবৰ কাৰণে ইজি হয়, ঠিক আছে।
তো তেনেকুৱা ধৰণৰ ট্ৰেন্সপৰ্ট ফেচিলিটি ভাল থকাৰ কাৰণেও পপুলেশ্যন ইনফ্লাক্সটো হোৱা দেখিবলৈ পোৱা যায় তাৰপিছত আহিব ইণ্ডাষ্ট্ৰিয়েলাইজেশ্যন ইণ্ডাষ্ট্ৰিয়েল হাবছ ক্ৰিয়েট জব মেগনেটছ জামছেদপুৰ বেংগালুৰু হায়দৰাবাদ তো তেনেকুৱা ধৰণৰ ইণ্ডাষ্ট্ৰিয়েল যিবোৰ হাব আছে তেওঁলোকে জব ক্ৰিয়েট কৰে আৰু সেই জববোৰ কৰিবৰ কাৰণে মানুহ তালৈ গুচি যায় তো ইণ্ডাষ্ট্ৰিয়েলাইজেশ্যনে কি কৰে তোমাৰ পপুলেশ্যনটো এট্ৰাক্ট কৰে ইকনমিক এক্টিভিটি ডাইভাৰ্ছ ইকনমিক বেচেছ দিল্লী মুম্বাই এট্ৰাক্ট ডেন্স পপুলেশ্যন তাৰপিছত আহিব ছ'চিঅ' কালচাৰেল ফেক্টৰ্ছ কালচাৰেল ছিগনিফিকেন্স ৰিলিজিয়াছ এণ্ড কালচাৰেল চেণ্টাৰ্ছ attract migrants due to spiritual and community affiliations তো এটা যিবোৰ কালচাৰ চেণ্টাৰ আছে ঠিক আছে আমাৰ কামাখ্যা মন্দিৰকে ধৰিব পাৰে ৰিলিজিয়াছ চেণ্টাৰ আছে তো তাত তোমাৰ কি হয় যে অম্বুবাচী মেলা হয় গোটেই দেশ বিদেশৰ মানুহ আহে নাহে ঠিক আছে গোটেই দেশ বিদেশৰ সাধু সন্তবোৰ আহে নাহে তো সিহঁতে এটা পপুলেশ্যন ডাঙৰ এটা লাৰ্জ চাংক অফ পপুলেশ্যন তেওঁলোকে এট্ৰাক্ট কৰিছে তো কিছুমান আহি পেলাই ইয়াতে থাকিয়ে যায় ঠিক আছে মাইগ্ৰেটে কৰি দিয়ে ইয়াত আহি পেলাই তো তেনেকুৱা ধৰণৰ আমি দেখিবলৈ পাওঁ কুম্ভ মেলা হৈ গ'ল মহাকুম্ভ মেলা তাত গোটেই দেশ বিদেশৰ সাধু সন্তবিলাক আহিছে টুৰিষ্ট আহিছে মানুহ আহিছে ঠিক আছে তো কিমান লাৰ্জ পপুলেশ্যন এটা এট্ৰেক্ট কৰিবলৈ সক্ষম হৈছে তো তেনেকুৱা ধৰণৰ ৰিলিজিয়াছ ছ'চিঅ' কালচাৰেল ফেক্টৰবিলাকেও কিন্তু পপুলেশ্যন ডিষ্ট্ৰিবিউশ্যনৰ ওপৰত প্ৰভাৱ পেলায় এতিয়া ইয়াত কৈছে কিছুমান ফেক্টৰ কথা কৈছে ৱৰ্ল্ড পপুলেশ্যন প্ৰস্পেক্টাছ WPP 2024 দ্য টোটেল পপুলেশ্যন অফ ৱৰ্ল্ড ৰিচ 8.2 billion in 2024 more than 3 times the population of 2.5 billion in 1950 তো 1950 চনত গোটেই ৱৰ্ল্ডৰ পপুলেশ্যনটো কিমান আছিলে মাত্ৰ 2.5 বিলিয়ন আছিলে আৰু বৰ্তমান 2024 চনত গোটেই ৱৰ্ল্ডৰ পপুলেশ্যন কিমান 8.2 বিলিয়ন কিমান বাঢ়িলে চোৱা 1950 only 2.5 billion ঠিক আছে 250 crore 1950 চনত স্বাধীনতা হোৱা সময়তে আমাৰ মাত্ৰ 250 crore আছিলে গোটেই ৱৰ্ল্ড ৱাইড পপুলেশ্যন আৰু এই 2024 চনত ঠিক আছে এতিয়া আমাৰ কিমান হৈ গ'ল 820 কোটি হৈ গ'ল আৰু এইটো বাঢ়ি বাঢ়ি গৈ আছে বেছি দিন নাই আৰু 1000 কোটি চুবগৈ এইটো আৰু The global population is projected to peak at approximately 10.3 billion in the mid-2080s. বাপৰে সেই 2080 চনৰ কথা কৈছে 2080 চনলৈ আমাৰ 1000 crore হৈ যাব আমাৰ পপুলেশ্যন followed by a gradual decline to around 10.2 billion by 2100 primarily due to declining fertility rates worldwide তো 2080 চনৰ কথা কৈছে 2070-80 চনলৈকে আমাৰ 1000 কোটি চুই যাব ঠিক আছে কিন্তু 2100 চনলৈকে কিন্তু আকৌ কি হ'ব পপুলেশ্যনটো ডিক্লাইন হোৱা দেখিবলৈ পোৱা যাব কিয় কাৰণে কাৰণ আজি এতিয়া 2000 চনৰ কোনোবা যে জন্ম হৈছে যিখিনি মিলেনিয়েল হওক বা জেড জেনেৰেশ্যন হয় জেনেৰেশ্যন ঠিক আছে তো তেওঁলোক কি হ'ব সেই 2070-80 চনলৈকে বুঢ়া হৈ যাবগৈ হয়নে নহয় ইমান ডাঙৰ এটা ৱৰ্ক ফ'ৰ্চ আছে সেইটো সেই সময়লৈ বুঢ়া হৈ যাব 2080 চনলৈকে তো সেইকাৰণে কৈছে তাৰপিছত লাহে লাহে কি হ'ব 2100 চনলৈকে ফাৰ্টিলিটি ৰেটটো কমি যাবগৈ ঠিক আছে কাৰণ যেতিয়া তোমাৰ ঘৰৰ অৱস্থা বহুত ভাল তেতিয়া তুমি দুটা ল'ৰা ছোৱালী জন্ম দিছা চাকৰি কৰি আছে ঘৰত মতা মাইকী হালৰ যিকোনো এটাই চাকৰি কৰি আছে বা দুইটাই চাকৰি কৰি আছে তেতিয়া তেওঁলোকে দুটা তিনিটা সন্তান জন্ম দিব পাৰিব ঠিক আছে সিহঁতৰ পঢ়া শুনা খৰচ উঠাব পাৰিব খোৱা বোৱা পিন্ধা উৰা ঠিক আছে পঢ়া শুনা কৰা জব পোৱালৈকে তেওঁলোকক ফাইনেন্সিয়েল এছিষ্টেণ্ট দিয়া সকলো ধৰণৰ সুবিধা দিব পাৰিব কিন্তু যদি ঘৰত কোনো চাকৰি কৰা মানুহে নাই ঠিক আছে তাতো সিহঁতে ল'ৰা ছোৱালী পঢ়া শুনা পৰা আৰম্ভ কৰি সকলো সুবিধা দিব নোৱাৰিব গতিকে তেওঁলোকে ইমান এটা সন্তান জন্ম নিদিয়ে ঠিক আছে গতিকে ইণ্ডিয়াৰ ইকনমি এতিয়া পিক মাৰি আছে গতিকে ভাল ইনকাম হৈ আছে মানুহবিলাকৰ সেইকাৰণে তেওঁলোকে সকলো সুবিধা দিব পাৰিছে ল'ৰা ছোৱালীক সেইকাৰণে তেওঁলোকে সন্তান জন্ম দি আছে যেতিয়া তেওঁলোকৰ অৱস্থা শোচনীয় হৈ যাব ঠিক আছে ইকনমিকেলি বৰ এটা ভাল ষ্টেটত নাথাকিব তেতিয়া তেওঁলোকে কি কৰিব লাহে লাহে দুটা সন্তান জন্ম দিব নালাগে এটা সন্তানে জন্ম দিম তাকে সকলো সুবিধা দিম কাৰণ আমাৰ তাৰ ইমান এটা কেপাচিটি নাই তেনেকুৱা ধৰণৰ এটা মনোভাৱ আহিব গতিকে ফাৰ্টিলিটি ৰেটটো ডিক্লাইন হ'ব আৰু 2100 চনলৈকে কি হ'ব গোটেই ৱৰ্ল্ড ৱাইড এনেকুৱা কণ্ডিশ্যন হ'ব তাত লাহেকৈ কি হ'ব পপুলেশ্যন গ্ৰ'থটো কমি যাব তো এতিয়া 2070-80 চনলৈকে কিন্তু গোটেই ৱৰ্ল্ডৰ পপুলেশ্যন কি হ'ব গ্ৰ'থটো বাঢ়িয়ে গৈ থাকিব India and China. India has overtaken China as the world's most populous country. According to UN population estimates, India now has a population of 146 crore, surpassing China for the first time. তো সেইটো কথা কৈছে
যে ইণ্ডিয়াৰ পপুলেশ্যন বৰ্তমান 1.46 বিলিয়ন হৈ গ'ল, 146 কৰোৰ হৈ গ'ল, আৰু যিহেতু চাইনাতকৈ আমাৰ বেছি হয়, চাইনাৰ 142 কৰোৰ, ঠিক আছে। গতিকে চাইনাতকৈ আমাৰ বেছি, 4 কোটি বেছিহে আছে জনসংখ্যা। এটা কৈছে ফেক্টৰ্ছ এফেক্টিং পপুলেশ্যন গ্ৰোথ, পপুলেশ্যন গ্ৰোথটো কি ফেক্টৰে এফেক্ট কৰে। এটা কি ফেক্টৰে পপুলেশ্যন গ্ৰোথটো এফেক্ট কৰে চাওঁ। ইকনমিক ডেভেলপমেণ্ট, কাণ্ট্ৰিজ উইথ এন ইকনমি বেছড অন এগ্ৰিকালচাৰ অৰ পাৰ্চিয়েলি ইণ্ডাষ্ট্ৰিয়েলাইজড টেণ্ড টু হেভ হায়াৰ ৰেট অফ পপুলেশ্যন গ্ৰোথ। এক্সাম্পল আফগানিস্তান, নাইজেৰিয়া, পাকিস্তান। তো য'ত তোমাৰ লাহেকৈ এটা ইণ্ডাষ্ট্ৰিবোৰ ডেভেলপ হ'বলৈ ধৰিছে, মানে ডেভেলপিং কাণ্ট্ৰিবোৰৰ কথা কৈছে, তাত তোমাৰ পপুলেশ্যন গ্ৰোথটো বেছি হয়, ঠিক আছে। ফিমেল লেবাৰ মাৰ্কেট পাৰ্টিচিপেশ্যন, women who engage in employment tend to have less number of child। এতিয়া যিবোৰ মানুহে কাম কৰি আছে, জব কৰি আছে, তেওঁলোকৰ সন্তান হ'লে তেওঁলোকে গম পায় যে আগতে মেটাৰ্নিটি লিভৰ কনচেপ্টে নাছিলে, তো তেওঁলোকে হয় জব এৰিব লাগিব, নহয় জব নকৰিলে তেওঁলোকে কি হয় দৰমহাটো নাপায়, ঠিক আছে, বা ল'ৰা ছোৱালী চাবৰ কাৰণে এক্সট্ৰাকৈ মানুহ ৰাখিব লাগে। তো ছোৱালী জন্ম দিয়াটো বা ছোৱালী মানুহৰ কাৰণে বা মাইকী মানুহৰ কাৰণে, কাম কৰি থকা মাইকী মানুহৰ কাৰণে তেওঁলোকে সন্তান জন্ম দিয়াটো বহুত মানে ডাঙৰ বাৰ্ডেন হৈ গৈছিলে। মানে এইপিনে কামেই কৰিব নে ল'ৰা ছোৱালী কেয়াৰে ল'ব, ঠিক আছে। গতিকে যিবোৰ মানুহে কামত জড়িত আছে তেওঁলোকে লেছ নাম্বাৰ অফ চাইল্ড প্ৰিফাৰ কৰে, ঠিক আছে। ইন কণ্ট্ৰাষ্ট টু ডেভেলপিং ইকনমিজ ৱেৰ ফিমেল এডুকেশ্যন এণ্ড ছ'চিয়েল মবিলিটি আৰ অফেন লোৱাৰ টেন টু বিয়াৰ মোৰ চিলড্ৰেন। আৰু যিবোৰ ডেভেলপিং ইকনমি আছে য'ত ওমেনবিলাকে এতিয়ালৈকে ভাল এডুকেশ্যন পোৱা নাই, ঠিক আছে, এডুকেশ্যনৰ অভাৱত তেওঁলোকে নিজৰ ৰিপ্ৰডাক্টিভ যিটো হেল্থ আছে সেইটো কেয়াৰ ল'ব জনা নাই, তেওঁলোকে ফেমিলি প্লেনিং কৰিব জনা নাই, ঠিক আছে, তেওঁলোকে কোনো ধৰণৰ এমপ্লয়মেণ্টৰ সুবিধা পোৱা নাই, তাত আকৌ তোমাৰ ল'ৰা ছোৱালীৰ সংখ্যাটো বেছি দেখাবলৈ পোৱা যায়। তো ফিমেল লেবাৰ মাৰ্কেট পাৰ্টিচিপেশ্যন হোৱাৰ কাৰণেও ল'ৰা ছোৱালীৰ সংখ্যাটো কম হোৱা দেখিবলৈ পোৱা যায়। আৰু য'ত ফিমেল লেবাৰ ফ'ৰ্চ পাৰ্টিচিপেশ্যন কম, তাত তোমাৰ ল'ৰা ছোৱালী জন্ম দিয়াটো বেছি। ডেথ ৰেট, দ্য এডভান্সমেণ্ট অফ মেডিকেল চায়েন্স, মই কৈছোঁ অলৰেডি মেডিকেল চায়েন্স বহুত ওপৰলৈ গৈছে, মানুহ এতিয়া কিবা প্ৰকাৰে হ'লেও মৰা মুখৰ পৰা উভতাই আনিব পাৰিছে, ঠিক আছে। অৰ্গেন ট্ৰেন্সপ্লেণ্টেশ্যন আহি গৈছে, মৰা মানুহো মৃত্যু আগৰ পৰা মুখৰ পৰা গুচি আহে এতিয়া, আৰু 10 বছৰ তেওঁলোকৰ লাইফটো এক্সটেণ্ড হৈ গৈছেগৈ। দ্য এডভান্সমেণ্ট অফ মেডিকেল চায়েন্স মেড ইট পচিবল টু ট্ৰিট মেনি ফেটেল ডিজিজেছ উইচ লেড টু এ ডিক্ৰিজ ইন ডেথ ৰেটছ এণ্ড এন ইনক্ৰিজ ইন লাইফ এক্সপেক্টেঞ্চি। তো ডেথ ৰেট সেইকাৰণে কমি গৈছে আৰু লাইফ এক্সপেক্টেঞ্চি বাঢ়ি গৈছে। ইমিগ্ৰেশ্যন লেভেল, চাম কাণ্ট্ৰিজ বিগেষ্ট ড্ৰাইভাৰ্ছ অফ পপুলেশ্যন গ্ৰোথ কাম ফ্ৰম নেট মাইগ্ৰেশ্যন। For instance, in the UK, from 2000 to 2013, around 50% of net population growth came from net international migration. ঠিক আছে, তো ইণ্টাৰনেশ্যনেল মাইগ্ৰেশ্যন হৈ থাকে, এখন দেশৰ পৰা আন এখন দেশলৈ মানুহ গৈ থাকে, জবৰ ক্ষেত্ৰতে হওক বা পঢ়া শুনাৰ ক্ষেত্ৰতে হওক বা বেলেগ ক্ষেত্ৰতে হওক, ঠিক আছে। তো গতিকে তাত কি হয়, কোনোবা এখন দেশৰ পপুলেশ্যন গ্ৰ'থটো সেই ইমিগ্ৰেশ্যনৰ কাৰণেও বাঢ়ি যোৱা দেখিবলৈ পোৱা যায়। তাত আমাৰ UK উদাহৰণ দিছে, 2000 চনৰ পৰা 2013 চনৰ ভিতৰত তেওঁলোকৰ যে পপুলেশ্যনটো যে গ্ৰ'থ হৈছে তাৰ 50% নেট পপুলেশ্যন গ্ৰ'থৰ কাৰণটো কি, ইণ্টাৰনেশ্যনেল ইমিগ্ৰেশ্যন। Socio and cultural factors. In China, before one family policy, there were strong social attachment to having large families. In the developed world, smaller families are the norm. ঠিক আছে, তো যিবোৰ চাইনাৰ দৰে দেশত এতিয়া ওৱান ফেমিলি ওৱান চাইল্ড পলিচি আনিছিলে, ৰাইট, তেওঁলোকে নিজৰ পপুলেশ্যনটো কণ্ট্ৰল কৰিবৰ কাৰণে, এতিয়া প্ৰত্যেক দেশে নিজৰ পপুলেশ্যনটো গ্ৰ'থটো কণ্ট্ৰল কৰিবৰ কাৰণে নিজৰ নিজৰ পলিচি আনে। তো চাইনা জাপান সেইবিলাকে কি লৈছিলে, ওৱান চাইল্ড পলিচি লৈছিলে, যে মাক দেউতাকে মাত্ৰ এটা সন্তানে জন্ম দিব পাৰিব। তাৰ ফলত তেওঁলোকৰ কি হ'ল, এতিয়া তেওঁলোকৰ তাৰ প্ৰভাৱটো তাৰ ওপৰত পৰিছে, তেওঁলোকৰ এতিয়া ৱৰ্ক ফ'ৰ্চটো বহুত কমি গ'ল, ডিপেণ্ডেণ্ট পপুলেশ্যন বহুত বেছি, ঠিক আছে। সেইকাৰণে জাপানে এতিয়া কি হৈছে, এটা এভাৰেজ এজ 48 বুঢ়া মানুহৰ সংখ্যাটো বেছি, গতিকে তাত কি হৈছে, ৱৰ্ক ফ'ৰ্চৰ অভাৱ হৈছে। অসমৰ পৰা এতিয়া 3000 ল'ৰা ছোৱালী লৈ যাব জাপানৰ কাম কৰিবৰ কাৰণে, গতিকে সিহঁতে কি কৰিছে, আমাৰ ইণ্ডিয়াৰ পৰা ৰিক্ৰুইটমেণ্ট কৰিছে, কাৰণ সিহঁতৰ ৱৰ্ক ফ'ৰ্চ নাই, আমাৰ ইণ্ডিয়া চিপ লেবাৰটো লৈ যাব, তাত সিহঁতে নিজৰ কাম কৰাব, ঠিক আছে। তো সেইবিলাক এবাৰ যদি ওৱান চাইল্ড পলিচি ইমান বছৰ ধৰি পেলাই চলি আছে, তো সিহঁত ইউজটো হৈ গৈছে এটা সন্তান জন্ম দি দি,
ঠিক আছে চবকে সেইটোৱে দেখিছে এটা সন্তান জন্ম দিয়া এটা সন্তান জন্ম দিয়ালৈকে তাকে সকলো সুবিধা দিব পাৰিব আৰু লোনো ল'ব নালাগে ল'ৰা ছোৱালী পঢ়া শুনা ডাঙৰ দীঘল কৰাৰ নামত ঠিক আছে ডাঙৰ ঘৰো নালাগে তিনিটা মানুহৰ কাৰণে কিন্তু ডাঙৰ ঘৰ লাগে ঠিক আছে বহুত সুবিধা আহি যায় ফাইনেন্সিয়েল বাৰ্ডেন বহুত কমি যায় গতিকে সিহঁত ইউজটো হৈ গৈছে এতিয়া আকৌ যদি কয় যে এতিয়া 2 চাইল্ড পলিচি কৰিব লাগে তো সিহঁতৰ সেই 1 চাইল্ড পলিচিৰ পৰা 2 চাইল্ড পলিচিলৈ মুভ কৰিবলৈ চিফ্ট কৰিবলৈ দিগদাৰ হৈ গৈছে তো সেই ডেভেলপ ৱৰ্ল্ডবিলাকত স্মলাৰ ফেমিলিয়ে ঠিক আছে সিহঁতৰ নৰ্ম হৈ গৈছেগৈ এভেইলেবিলিটি অফ ফেমিলি প্লেনিং ইনক্ৰিজ এভেইলেবিলিটি অফ কন্ট্ৰাচেপশ্যন এণ্ড হেল্থ ফেচিলিটিজ কেন এনেবল ওমেন টু লিমিট ফেমিলি চাইজ ঠিক আছে তো কন্ট্ৰাচেপশ্যন মেথডবোৰ আজিকালি খুব ইজিলি এভেইলেবল হৈ গৈছে মানুহে সেইবোৰ এক্সেছ পাইছে সেইকাৰণে ফেমিলি প্লেনিং কৰিবৰ কাৰণে ইজি হৈছে ঠিক আছে কেতিয়া বাচ্চা জন্ম দিব কেতিয়া নিদিব তো সেই হিচাপে তেওঁলোকৰ প্লেনিং কৰিবৰ কাৰণে ইজি হৈ গৈছে বাচ্চা দিব মন নাই তেতিয়া তেওঁলোকে সেক্সুৱেল ইণ্টাৰকৰ্চত তাত জড়িত হ'লেও তেওঁলোকে কি কয় কন্ট্ৰাচেপ্টিভ ইউজ কৰে ঠিক আছে আৰু যেতিয়া সেই হিচাপে তেওঁলোকৰ ফেমিলি প্লেনিং কৰিবৰ কাৰণে ইজি হয় তো কন্ট্ৰাচেপ্টিভে কি কৈছে পপুলেশ্যন গ্ৰথত বহুত ডাঙৰ ভূমিকা এটা পালন কৰিছে খালি সেইবোৰৰ বিষয়ে কি থাকিব লাগিব মানুহৰ এৱাৰনেছ থাকিব লাগিব ঠিক আছে মানুহৰ সেইবোৰ এক্সেছ পাব লাগিব Instead, using the least contraceptive like Meghalaya 27%, Bihar 56%, etc. have high population growth rate. আৰু যিবোৰ ষ্টেটত এতিয়ালৈকে কণ্ট্ৰাচেপ্টিভ মেথডবোৰ ইউজ কৰা নাই ঠিক আছে তাত তোমাৰ কি হৈছে কিন্তু পপুলেশ্যন ৰেটটো হাই হৈছে সেইকাৰণে মানুহৰ মাজত সেই কণ্ট্ৰাচেপ্টিভ যিবোৰ মেথড আছে ঠিক আছে পিলে হওক বা কণ্ডমে হওক সেইবোৰৰ বিষয়ে এৱাৰনেছ আনিব লাগিব আৰু সেইবোৰ ইউজ নকৰিলে যে তাৰ কনচিকুৱেঞ্চ হিচাপে প্ৰেগনেঞ্চি কনচিভ কৰিব পাৰে সেই বিষয়ে জনাব লাগিব আনপ্লেন ফেমিলি কোন ধৰণৰ প্লেন নোহোৱাকৈ বাচ্চা জন্ম হ'বলৈ গৈ আছে সেই বিষয়ে তেওঁলোকৰ সেই কনচিকুৱেঞ্চেছবোৰ আছে সেইবোৰৰ বিষয়ে অৱগত কৰিব লাগিব তেতিয়াহে তাত কি হ'ব কণ্ট্ৰাচেপ্টিভ মেথডবোৰ ইউজ কৰিব এটা আৰু আনৱান্টেড প্ৰেগনেঞ্চি হোৱাৰ পৰা নিজকে ৰক্ষা কৰিব পাৰিব এটা প্লেন ফেমিলি প্লেনিং কৰিব পাৰিব ঠিক আছে তো তাৰ কাৰণে ছেক্স এডুকেশ্যনটো কিন্তু প্ৰমোট কৰিব লাগিব ঠিক আছে আৰু এৱাৰনেছটো আনিব লাগিব ছেক্স এডুকেশ্যনটো আমাৰ যিটো মেইন ষ্ট্ৰীম এডুকেশ্যন আছে সেই স্কুলবিলাকত কি কৰিব লাগিব ইণ্টিগ্ৰেট কৰিব লাগিব ঠিক আছে ছেক্সটো এটা টাবু হৈ থাকিব নালাগিব ছ'চিয়েল ষ্টিগমা হৈ থাকিব নালাগিব যাৰ নামটো শুনিলে মানুহে কি কয় নাক কোচাই দিয়ে সেই টপিকটোৰ পৰা আঁতৰি গুচি আহে গতিকে সেই টপিকটোৰ ওপৰত বাক বিতণ্ডতা ডিবেট ডিছকাশ্যন হ'বহে লাগে ঠিক আছে মানুহক সেই বিষয়ে জনাবহে লাগে প্ৰপাৰ ছেক্স এডুকেশ্যন খুবেই ইম্পৰ্টেণ্ট হয় সেইটো আনকি দেশৰ পপুলেশ্যনো তাৰ লগত জড়িত হৈ আছে ঠিক আছে আনৱান্টেড প্ৰেগনেঞ্চি টিনেজ প্ৰেগনেঞ্চি সেইবোৰ ছেক্স এডুকেশ্যনৰ লগত জড়িত হৈ আছে গতিকে ল'ৰা ছোৱালীহঁত যেতিয়া টিনেজত আহে তেতিয়া তেওঁলোকৰ শাৰীৰিক পৰিৱৰ্তন হ'বলৈ থয় তেতিয়া সেইবোৰ লগত কোপ আপ কৰিবৰ কাৰণে তেওঁলোকৰ দিগদাৰ হয় সেইকাৰণে ছেক্স এডুকেশ্যনটো জৰুৰী হয় ঠিক আছে তেওঁলোকৰ মেণ্টেলি যিবোৰ চেঞ্জেছ হয় লগতে ফিজিকেলি চেঞ্জেছ হয় বিশেষকৈ মেণ্টেল চেঞ্জবোৰ লাহে লাহে হৈ থাকে কিন্তু ফিজিকেল চেঞ্জবোৰ আমি কি হয় সেইবোৰ আমি দেখা পাই থাকোঁ তো সেই ফিজিকেল চেঞ্জবোৰৰ লগত তেওঁলোকে যাতে নিজৰ বডিটোত যেতিয়া চেঞ্জেছবোৰ আহে সেইবোৰৰ লগত তেওঁলোকে কোপ আপ কৰিব পাৰে ঠিক আছে তাৰ কাৰণে ছেক্স এডুকেশ্যন খুবেই ইম্পৰ্টেণ্ট এডুকেশ্যন এজ এডুকেশ্যন বিকামছ কম্পালচৰি চিলড্ৰেন আৰ ন' লংগাৰ ইকনমিক এছেটছ বাট ইকনমিক কষ্ট তো এতিয়া কি হৈ গৈছে এডুকেশ্যন কম্পালচৰি হৈ গ'ল ল'ৰা ছোৱালীক পঢ়াবই লাগিব গতিকে সেইটো কি হৈ গৈছে এতিয়া এটা খৰচৰ কাৰণ হৈ গৈছে প্ৰাইভেট স্কুলত পঢ়াব যোৱা প্ৰাইভেট স্কুলত তোমাৰ এডমিশ্যনেই 10-15 হাজাৰ লৈ ল'ব 20-25 হাজাৰ লৈ লয় গোটেই বছৰটোত 2-3 লাখ ল'ৰা ছোৱালী পঢ়োৱাৰ নামতে খৰচ হৈ যায়গৈ ঠিক আছে সেইকাৰণে এইটো ইকনমিক কষ্ট হৈ গৈছেগৈ এতিয়া ই ৰিটাৰ্ড দ্য গ্ৰ'থ অফ পপুলেশ্যন আৰু সেইকাৰণে মানুহে কি কৈছে এই এটা ল'ৰা ছোৱালী সন্তান জন্ম কৰি তাৰ পঢ়া শুনা কৰোঁতে ইমান টকা খৰচ হৈ গ'ল গতিকে আমি আৰু এটা সন্তান জন্ম নিদিওঁ ইয়াকে সকলো সুবিধা দিম ভাল কলেজত পঢ়াম প্ৰাইভেটে হওক লাগিলে ভাল কলেজত পঢ়াম ভাল ইউনিভাৰ্চিটিত পঢ়াম তাকে মানুহ বুঢ়াম আৰু দুটা হ'লে দুইটাকে পঢ়াব লাগিব খৰচ বাঢ়ি যাব ঠিক আছে গতিকে কি হৈ যাব সেইটো কি কৰিছে এতিয়া এডুকেশ্যনটো কষ্টলি হৈ গৈছেগৈ এক্সপেঞ্চিভ হৈ গৈছে সিও তোমাৰ পপুলেশ্যন গ্ৰ'থৰ ওপৰত প্ৰভাৱ পেলাইছে এক্সাম্পল নৰ্ডিক এণ্ড ইউৰোপিয়ান কাণ্ট্ৰিজ হেভ নিগেটিভ অৰ ভেৰি লেছ পপুলেশ্যন গ্ৰ'থ তো ইউৰোপিয়ান কাণ্ট্ৰিবিলাকত আমেৰিকাতে চাবলৈ যোৱা গ'লে তাৰ এডুকেশ্যনটো প্ৰাইভেটাইজ কৰি পেলাই থৈ দিছে তো প্ৰাইভেট যিবোৰ ইনষ্টিটিউশ্যন আছে তাত তোমাৰ বহুত খৰচ হয় ল'ৰা ছোৱালী পঢ়াবলৈ যাওঁতে তো তাত ডিগ্ৰী পঢ়া মানুহ খুব কমেই ডিগ্ৰী পঢ়িবৰ কাৰণে বহুত খৰচ হয় তাত এক্সপেঞ্চিভ হয় তাৰ কাৰণে লোন ল'বলগীয়া হয় আৰু লোন লৈ পেলাই যেতিয়া সিহঁতে ডিগ্ৰীটো লাভ কৰিব তাৰপিছত তেওঁলোকে জব পাব জব কৰি পেলাই তেওঁলোকৰ সেই লোনটো মাৰোঁতে আধা জীৱন গুচি যায়গৈ ঠিক আছে
Welfare payments, state pensions. A generous state pension scheme means couples don't need to have children to act as insurance to look after them in old age. এইটো এটা কথা ক'লে এটা ষ্টেটত পেঞ্চন স্কিম এটা আনিছে তাত তোমাক কি বোলে কাপোলবিলাকে ল'ৰা ছোৱালী জন্ম নিদিলেও হ'ব এতিয়া তেওঁলোকৰ বাচ্চা নাথাকিলেও হ'ব হা যাতে তেওঁলোকক বুঢ়া বয়সত চাবলগীয়া হয় এনেকুৱা ধৰণৰ ইঞ্চুৰেঞ্চ স্কিমো আনিছে তো সেইবিলাকে পপুলেশ্যন গ্ৰ'থৰ ওপৰত বাধা আনিছে ঠিক আছে আগতে এতিয়া ল'ৰা ছোৱালীক কিয় জন্ম দিয়ে এতিয়া ফেমিলি কিয় বনায় বিয়া পাতে ল'ৰা ছোৱালী জন্ম দিয়ে ঠিক আছে সিহঁতক পঢ়া শুনা কৰিলে ডাঙৰ মানুহ কৰিলে সিহঁতে লাইফত কিবা এটা হ'ল বংশটো আগবাঢ়ি গৈ থাকিলে আৰু সেই ল'ৰা ছোৱালীবিলাকে বুঢ়া বয়সত নিজৰ মা দেউতাৰ সেৱা কৰিব ঠিক আছে নহ'লে বুঢ়া বয়সত কোনে চাব বিয়া নাপাতিলে সেই মানুহটো বুঢ়া বয়সত কোনে চাব চোৱা মানুহ নাই নিজৰ ল'ৰা ছোৱালীহঁতে নাচালে কোনে চাব গতিকে আজিকালি এনেকুৱা ধৰণৰ পেঞ্চন স্কিম আনিছে ইঞ্চুৰেঞ্চ স্কিম আনিছে যে ল'ৰা ছোৱালী নহ'লেও সেই কাপোলবিলাকক বুঢ়া বয়সত চোৱা হ'ব গতিকে সিহঁতে সেই ল'ৰা ছোৱালীৰ অভাৱটো অনুভৱ কৰাই নাই যে বুঢ়া বয়সত চাবৰ কাৰণে আমাৰ মানুহ আছে ঠিক আছে গতিকে তেনেকুৱা ধৰণৰ স্কিমবোৰ যেতিয়া আহিব তেতিয়া ল'ৰা ছোৱালীৰ দৰকাৰী নাই গতিকে সিহঁতৰ ল'ৰা ছোৱালী জন্ম নিদিয়ে তো সেইবোৰো কিন্তু পপুলেশ্যন গ্ৰ'থৰ ওপৰত প্ৰভাৱ পেলাইছে ঠিক আছে এতিয়া হৈছে ডেম'গ্ৰাফিক ট্ৰেণ্ডছ ইন ইণ্ডিয়াত ডেম'গ্ৰাফিক ট্ৰেণ্ডছটো কেনেকুৱা হয় According to a recent analysis by the Lancet, India's population is forecast to peak at around 1.6 billion in 2048. তো ইয়াত এটা কি কৈছে ইণ্ডিয়াৰ পপুলেশ্যনটো 2048 লৈকে 160 কোটি হৈ যাব বুলি কৈছে 160 কৰোৰ হৈ যাব বুলি কৈছে বৰ্তমান সময়ত 2025 তে 146 কৰোৰ ৰাইট আৰু 2048 তো বহুত টাইম আছে তেতিয়ালৈ আমাৰ 160 কৰোৰ হৈ যাব বুলি কৈছে আৰু সেইটো কোনে কৈছে লেন্সেটে কৈছে ইট উইল বি ফলোড বাই 32% ডিক্লাইন বাই 2100 কিন্তু আমাৰ কি হ'ব সেই পপুলেশ্যনটো কিন্তু 2100 চনলৈকে আমাৰ ডিক্লাইন হ'ব তো আমাৰ 2070-80 লৈকে আমাৰ পিক টাইম চলিব তেতিয়ালৈকে আমাৰ পপুলেশ্যন বাঢ়ি গৈ থাকিব কিন্তু এটা চেচুৰেশ্যন পইণ্ট পাব যে পইণ্টৰ পিছত কি হ'ব এতিয়া আমাৰ ইকনমিটো কি আছে ডেভেলপিং ইকনমি হৈ আছে গতিকে আমি এছপায়াৰ কৰি আছোঁ যে আমি ডেভেলপ ইকনমি এটা হ'বলৈ লাগে সেইকাৰণে চবেই পূৰা 100% দি আছে পূৰা কষ্ট কৰি লাগি আছে গভৰ্ণমেণ্টে হওক চিভিলিয়ানে হওক ঠিক আছে চবেই লাগি আছে যে আমাৰ ইণ্ডিয়াখন ডেভেলপ কাণ্ট্ৰি হ'বলৈ লাগে তো চবেই জোৰ জাৰ লাগি আছে কিন্তু তুমি যেতিয়া বস্তু এটা পোৱা নাই সেই বস্তুটো পাবৰ কাৰণে পোৱাৰ চেষ্টা কৰি আছা ঠিক আছে যেতিয়া তুমি 110% দি আছা বহুত নিজৰ এফৰ্ট দি আছা কিন্তু যেতিয়া বস্তুটো পাই যোৱাৰ পিছত কিন্তু সেই এফৰ্টটো নাথাকেগৈ ঠিক আছে এইটো এটা পৰম সত্য যিকোনো বস্তু ৰুল নম্বৰ 1 হ'বৰ কাৰণে চেষ্টা কৰি আছা এবাৰ ৰুল নম্বৰ 1 হ'বলৈ তুমি বহুত চেষ্টা কৰি আছা বহুত পইচা কিন্তু ৰুল নম্বৰ 1 হৈ গ'লা নহয় তাৰপিছত তোমাৰ এফৰ্টটো কমি যাব তাৰপিছত তোমাৰ কামটো হ'ল সেই ৰুল নম্বৰ 1টোকে তুমি কণ্টিনিউ কৰি গৈ থাকা ঠিক আছে কিন্তু এবাৰ পাই যোৱাৰ পিছত তোমাৰ এফৰ্টটো কমিব কিন্তু তেতিয়া তুমি নিজকে মনাব লাগিব যে মোৰ ৰুল নম্বৰ 1 এবাৰ হ'লে নহ'ব মই বাৰে হ'ব লাগিব তাৰ কাৰণে তুমি এফৰ্টটো প্ৰতি বছৰে বেছি অকণকৈ বেছি কৰি গৈ থাকিব লাগিব তো ইণ্ডিয়া বৰ্তমান ডেভেলপিং কাণ্ট্ৰি হৈ আছে গতিকে আমি এছপায়াৰ কৰি আছোঁ যে আমি ডেভেলপ কাণ্ট্ৰি হ'বলৈ গৈ আছোঁ গতিকে আমাৰ এফৰ্টটো পৰা 110% হৈ আছে কিন্তু এটা সময়ত আমি সেই এটা ডেভেলপ কাণ্ট্ৰি মৰ্যাদা পাই যাম কিন্তু তাৰপিছত আমাৰ কি হ'ব সেই এফৰ্টটো সিমান নাথাকিব ঠিক আছে আৰু তেতিয়া কিন্তু আমাৰ কি হ'ব আকৌ আমাৰ অৱনতি হ'ব এইটো ইকনমি ট্ৰেণ্ডে তেনেকুৱা প্ৰথমতে বুম মাৰিব তাৰপিছত আকৌ তললৈ আহিব বুম মাৰিব ৰিচাৰ্জ হ'ব ঠিক আছে এইটো সকলোৰে লগত এইটো মিলি যোৱা এটা থিয়ৰী মানে মানুহৰ লাইফটো তেনেকুৱাই হয় কেতিয়াবা বহুত ভাল দিন চলিব কেতিয়াবা আকৌ বেয়া দিন চলিব আকৌ বহুত ভাল দিন চলিব আকৌ বেয়া দিন চলিব তো আপ ডাউন এনেকৈ চলি থাকে গতিকে বৰ্তমান ইণ্ডিয়া আপলৈ গৈ আছে ঠিক আছে আৰু 2070-80 চনৰ পিছত ইণ্ডিয়া আকৌ ডাউন হ'ব তাৰপিছত আকৌ আপ হ'ব ঠিক আছে তেনেকুৱা নিচিনা কথা তো সেইটো হৈছে 2100 চনলৈ কিন্তু আমাৰ আকৌ পপুলেশ্যন ডিক্লাইন হ'বলৈ আৰম্ভ কৰি দিব আৰু খুবেই ডিক্লাইন হৈ যাব গতিকে আমি এতিয়া পূৰা পিক টাইমত আছোঁ ইণ্ডিয়াৰ পৰা পিক টাইমত আছোঁ 2070-80 চনলৈ বিশেষকৈ আমাৰ ল'ৰা ছোৱালীবিলাকে মানে প্ৰপাৰ পিক টাইমটো দেখিবলৈ পাব আৰু হয়তো আমাৰ ল'ৰা ছোৱালীহঁতে যেতিয়া আমাৰ ভাগ্যত নাই আমাৰ ল'ৰা ছোৱালীহঁতে তেতিয়া কি হ'ব ইণ্ডিয়াক এখন ডেভেলপ কাণ্ট্ৰি হিচাপে দেখিবলৈ পাব ইম্পৰ্টেণ্ট পইণ্টছ অফ দ্য ৰিপৰ্ট গ্ল'বেল বাৰ্ডেন অফ ডিজিজ ষ্টাডি 2017 তো 2017 চনত এই ৰিপৰ্টটো ওলাইছিলে গ্ল'বেল বাৰ্ডেন অফ ডিজিজ ষ্টাডি এটা কৰিছিলে ঠিক আছে গ্ল'বেল লেভেলত যিবোৰ ডিজিজ হৈ আছে সেইবোৰৰ ওপৰত বাৰ্ডেন কেনেকুৱা পৰিছে তাৰ ওপৰত ষ্টাডি এটা কৰিছিলে তাত কি ক'লে ৰিপৰ্টটোত ইট ইজ এন এক্সটেনচিভ এছেছমেণ্ট অফ মৰ্টেলিটি এণ্ড ডিছেবিলিটি ফ্ৰম মেজৰ ডিজিজেছ ডাঙৰ যিবোৰ বেমাৰ আছে তাৰ পৰা কিমান মানুহ মৰিছে
সেইবোৰৰ ওপৰত এটা এক্সটেনচিভ এছেছমেণ্ট কৰিছিলে ঠিক আছে Hampered economic growth, the study forecast sharp decline in the working age population in the nations like China and India, which will impact economic growth and result in changes in the balance of power in the world. So China আৰু ইণ্ডিয়া বৰ্তমান ইকনমি ইমান গ্ৰোথ কিয় ভাল হৈ আছে কাৰণ চাইনা আৰু ইণ্ডিয়াত কি হৈছে বৰ্তমান ৱৰ্ক ফ'ৰ্চ যিটো পপুলেশ্যন আছে সেইটো বহুত হাই হৈ আছে চাইনা আৰু ইণ্ডিয়া পপুলেশ্যনৰ ফালৰ পৰা চাব গ'লে পূৰা হাইয়েষ্ট পপুলেছ কাণ্ট্ৰি ইয়াত ৱৰ্ক ফ'ৰ্চ পূৰা হাই হৈ আছে গতিকে সিহঁতৰ প্ৰডাক্টিভিটিও হাই হৈ আছে পূৰা য়ং ৱৰ্ক ফ'ৰ্চ এটা আছে গতিকে সিহঁতৰ ইকনমিক গ্ৰোথটো বহুত ধুনীয়াকৈ চলি আছে বাকীবোৰ ইউৰোপিয়ান কাণ্ট্ৰিবিলাকে এই ষ্টেজটো অলৰেডি পাৰ হৈ গুচি গ'ল সিহঁতৰ অলৰেডি এটা টাইমত য়ং ৱৰ্ক ফ'ৰ্চ আছিলে সিহঁতে বহুত ভালকৈ এফৰ্ট দিছিলে প্ৰডাক্টিভিটি হাই আছিলে সেইকাৰণে ইকনমিক গ্ৰোথ বহুত ভাল হোৱাৰ কাৰণে ডেভেলপ কাণ্ট্ৰি মৰ্যাদা পাই গ'ল এতিয়া আমাৰ ইণ্ডিয়া চাইনা এনেকুৱা ধৰণৰ ডেভেলপিং কাণ্ট্ৰিবোৰক পাল কৰিছে ঠিক আছে এতিয়া সেই ডেভেলপ কাণ্ট্ৰিবিলাকে তাত তোমালোকে দেখিছা কাৰেণ্ট এফেয়াৰ্ছত কৈছে ৰিচেশ্যন চলি আছে তাত তোমাৰ ইকনমিটো এতিয়া ডাউন হৈছে লাহেকৈ কাৰণ সিহঁতৰ প্ৰথম এনেকৈ ডেভেলপ হৈ গ'ল বুম চলিলে তাৰপিছত আকৌ এতিয়া সিহঁতৰ ৰিচেছ চলিব এতিয়া আমাৰ ইণ্ডিয়াই এনেকৈ বুম চলি আছে চাইনা বুম চলি আছে এটা সময়ত দুখন কাণ্ট্ৰি আকৌ ৰিচেছ হ'ব ঠিক আছে সেইটো এটা থিয়ৰী হয় যিটো সকলো লগত চুইটেবল হয় মানুহৰ লগতো হওক দেশৰ লগতো হওক ছ'চাইটিৰ লগতো হওক চবৰে লগত বুম হ'লে ৰিচেছ হ'বই এটা টাইম আহিব এটা চেচুৱেশ্যন পইণ্ট আহিব তাৰপিছত তোমাৰ অকণ ডিক্লাইন হ'ব তাৰপিছত আকৌ যদি চেষ্টা কৰে আকৌ তোমাৰ বুম হ'ব সেই চেষ্টাটো আমি ইণ্ডিয়া স্পেচিফিক কিছুমান ডাটা দিছে সেইবোৰ আমি চাওঁ পপুলেশ্যন তাৰ ৰিলেটেড ডাটা কি টোটেল পপুলেশ্যন 1.22 বিলিয়ন একৰ্ডিং টু 2011 চেঞ্চাছ 2011 চনৰ চেঞ্চাছৰ মতে ইণ্ডিয়াৰ টোটেল পপুলেশ্যন 122 কোটি আছিলে আৰু সেইটো গোটেই ৱৰ্ল্ডৰ পপুলেশ্যনৰ 17.71% আছিলে গোটেই ৱৰ্ল্ডৰ পপুলেশ্যনৰ 17% বুলি ধৰিব পৰা ৰুৰেল এণ্ড আৰ্বান পপুলেশ্যন গাঁৱত কিমান আছিলে গাঁৱত তোমাৰ 65% আছিলে আৰু আৰ্বানত 35% আছিলে সেই 60-30 কনচেপ্টটোৱে আছে 60-40 বা 70-30 কনচেপ্টটোৱে আছে যে 65 to 70% পপুলেশ্যন গাঁৱত থাকে 30 to 35% পপুলেশ্যন আৰ্বানত থাকে এতিয়া লাহে লাহে সেইটো বাঢ়ি গৈ আছে এটা সময়ত গৈ পেলাই 50-50 হৈ যাবগৈ 50% গাঁৱত থাকে 50% চহৰত থাকে তাৰ সময়ত আৰু এটা বাঢ়ি যাব ঠিক আছে যেতিয়া আমি ডেভেলপ কাণ্ট্ৰি হৈ যাম তেতিয়া আকৌ উল্টাকৈ 70-30 হৈ যাব 70% আৰ্বানত থাকে 30% ৰুৰেলত থাকে তেনেকুৱা আছে না কথা working population working adults 20 to 64 years will reduce from around 762 million in 2017 to around 578 million in 2100 আমাৰ ৱৰ্কিং এজ পপুলেশ্যনৰ কথা কৈছে 2011 চনৰ চেঞ্চাছৰ মতে আমাৰ ইয়াত বহুত ভাল এটা য়ং ৱৰ্কিং এজ পপুলেশ্যন আছে আৰু সেইটো তোমাৰ ধৰা হৈছে 20 বছৰৰ পৰা আৰম্ভ কৰি 64 ইয়াৰ্ছ এইটোতো বহুত কমেই এতিয়া মানুহে 15 বছৰ বয়সৰ পৰা ল'ৰা ছোৱালী কাম কৰা ষ্টাৰ্ট কৰি দিয়ে কাৰণ 6 পৰা 14 বছৰ বয়সলৈ তুমি ফ্ৰী এণ্ড কম্পালচৰি এডুকেশ্যন ল'বই লাগিব তো কিছুমান 14 বছৰ বয়সত কাম এৰি দিয়ে ক্লাছ 8ৰ পৰাই পঢ়া শুনা এৰি দিয়ে আৰু কামত ধৰি লয় ঠিক আছে গতিকে একচুৱেলি এইটো ধৰা হয় 15 বছৰ বয়সৰ পৰা 64 ইয়াৰ্ছলৈ 64 বুলি কোৱা গৈছে কাৰণ এতিয়া তোমালোকে সুপ্ৰিম কোৰ্টৰ যিজন জাজ আছে চিফ জাষ্টিছ আছে 65 ইয়াৰ্ছলৈকে তেওঁলোকে কাম কৰিব পাৰে ঠিক আছে তাৰপিছত তেওঁলোকে যদি কিবা ট্ৰিবিউনেল জইন কৰে তাৰ 70 ইয়াৰ্ছলৈ কাম কৰিব পাৰে গতিকে এভাৰেজ এটা ধৰিছে তো 15 পৰা আৰম্ভ কৰি 64 ইয়াৰ্ছলৈ যিখিনি পপুলেশ্যন আছে তাত যিবিলাকে কাম কৰে ৱৰ্কিং এজ পপুলেশ্যন বুলি কোৱা হয় তো সেইটো ইণ্ডিয়াত বহুত ভালকৈ আছে কিন্তু সেইটো 2021 চনলৈকে লাহে লাহে ডিক্লাইন হ'ব বুলি কৈছে GDP India rise to third in terms of nominal GDP. Total fertility rate reduced to 1.29 by 2100 from 2.1 in 2019. তো total fertility rate মই এইটো কনচেপ্টটো বুজাইছিলোঁ এইপিনে মানুহ মৰি গৈ আছে এইপিনে সেই মৰা মানুহৰ জেগাত আৰু দুটা বাচ্চা জন্ম হৈ গৈ আছে তেনেকুৱা নিচিনা হোৱা নাই জানো প্ৰথম কথা হ'ল মানুহ মৰাৰ ৰেটটো বহুত কম ঠিক আছে মৰ্টেলিটি ৰেটটো বহুত কম কাৰণ মেডিচিন বহুত আগবাঢ়ি গৈছে মেডিকেল ছেক্টৰটো বহুত আগবাঢ়ি গৈছে তথাপিতো মানুহ মৰিছে বেমাৰে হওক ঠিক আছে বা নেচাৰেলিভাৱে হওক ঠিক আছে বয়স হৈ গৈছে ঢুকাই গৈছে গতিকে মৰা মানুহৰ বিপৰীতে আকৌ কোনো বাচ্চা জন্ম হৈ আছে এতিয়া গোটেই ইণ্ডিয়াখন চাব গ'লে এনেকৈ চুটকিটো বজাই দিওঁতে হয়তো ক'ৰবাত নহয় ক'ৰবাত দুটা তিনিটা ল'ৰা ছোৱালী জন্ম হৈ গৈছে এনেকৈ বজাই দিওঁতে হয়তো ক'ৰবাত নহয় ক'ৰবাত এজন দুজন মানুহ ঢুকাই গৈছেগৈ ঠিক আছে গতিকে সেই মৰা মানুহখিনি এগেইনষ্টত যিটো ল'ৰা ছোৱালী জন্ম হ'ব সেইটোতো হৈছে তোমাৰ ৰিপ্লেচমেণ্ট
ফাৰ্টিলিটি ৰেট মানে মৰা মানুহৰ এগেইনষ্টত কিমানখিনি ল'ৰা ছোৱালী জন্ম হৈছে সেই মৰা মানুহখিনি কোনে কোনে ৰিপ্লেচ কৰি আছে এজন মানুহৰ এগেইনষ্টত দুটা বাচ্চাই তাক ৰিপ্লেচ কৰি আছে তো ইণ্ডিয়াৰ যিটো টোটেল ফাৰ্টিলিটি ৰেট হ'ল মানে মহিলা এগৰাকীয়ে তেওঁৰ যিটো ৰিপ্ৰডাক্টিভ এজ আছে ঠিক আছে সেই 18 বছৰ বয়সত বিয়া হ'ব চাপ'জ 18 বছৰ বয়সৰ পিছত 19 বছৰত বিয়া হ'ব 20 বছৰ বয়সত চাপ'জ সন্তান এটা জন্ম দিলে তাৰপৰা আৰম্ভ কৰি এটলিষ্ট 40-45লৈকে তেওঁ সন্তান জন্ম দিব পৰা হৈ থাকে তাৰপিছত তেওঁলোকৰ মেনোপজ হয় মেনোপজ হোৱাৰ ফলত তেওঁলোকে কি হয় সন্তান জন্ম দিব নোৱাৰা হৈ যায় গতিকে সেই সময়ছোৱাত সেই 18 বছৰ বয়সৰ পৰা আৰম্ভ কৰি বা 19 বছৰ বয়সৰ পৰা আৰম্ভ কৰি 40-45 বছৰ বয়সলৈ সেই গোটেই ৰিপ্ৰডাক্টিভ এজটোত এগৰাকী মহিলাই যিমানটা সন্তান জন্ম দিয়ে সেইটো হৈছে টোটেল ফাৰ্টিলিটি ৰেট তো কিমানটা বাচ্চা কিমানটা সন্তান জন্ম দিব পাৰে আৰু ইণ্ডিয়াৰ এভাৰেজ 2.1 বুলি কৈছে বহুত ভাল মানে এজনী মহিলাই তেওঁ গোটেই ৰিপ্ৰডাক্টিভ এজটোত দুটাকৈ সন্তান জন্ম দিয়ে সেইটো আমাৰ আমি এইটো পাইছিলোঁ ৰাইট আমাৰ সেইটো পপুলেশ্যন গ্ৰ'থ টাইমত সেইটো আমাৰ মটো আছিলে সেইটো আমাৰ নাৰা আছিলে সেইটো শ্লোগান লৈছিলে এইটো মতা মাইকী দুটা একান্ত ল'ৰা ছোৱালীও দুটা ঠিক আছে গতিকে সেই তাৰ ফলতে আমাৰ টোটেল ফাৰ্টিলিটি ৰেট 2.1 হ'বলৈ দেখিবলৈ পোৱা গৈছে কিন্তু সেইটো 2100 চনলৈকে আমাৰটো কমি যাব বাই 2100 সেইটো 1.29 মানে প্ৰত্যেকে এটাহে সন্তান জন্ম দিব গতিকে আমাৰ যিটো টোটেল ফাৰ্টিলিটি ৰেট আছে বৰ ধুনীয়া আছে এটা ৰিপ্লেচমেণ্ট লেভেলত আছে যিমান মানুহ মৰিছে সিমানে ল'ৰা ছোৱালী জন্ম হৈ গৈ আছে গতিকে চাপ'জ এখন গাঁৱত 100টা মানুহ আছিলে তাৰে দুজন মানুহ ঢুকাই গৈছে আৰু দুটা বাচ্চা জন্ম হৈছে তো টোটেল পপুলেশ্যন 100 থাকিলে দুজন ঢুকাই গৈছে 98 হৈ গ'ল আকৌ দুটা জন্ম হৈ গ'ল সেইদিনাখনেই আকৌ 100 হৈ গ'ল তো পপুলেশ্যনটো কনষ্টেণ্ট আছে নাই কিন্তু যদিহে মৰা মানুহৰ সংখ্যা কমি যায় বোলে এজন ঢুকাইছে 99 হৈ গ'ল আৰু দুটা জন্ম হৈছে 101 হৈ গ'ল তো তেনেকৈ যদি এটা মানুহৰ এগেইনষ্টত দুটাকৈ বাচ্চা জন্ম হয় তো পপুলেশ্যনটো বাঢ়ি গৈ থাকিব উল্টাকৈও ভাবিব পাৰোঁ দুজন মানুহ ঢুকাইছে কিন্তু এটাহে বাচ্চা জন্ম হৈছে তো 98 হৈ গ'ল দুজন ঢুকোৱাৰ লগে লগে এটা বাচ্চা জন্ম হ'লে 99 হৈ গ'ল তেনেকৈ যদি দুজনৰ এগেইনষ্টত মাত্ৰ এটাহে জন্ম হয় তেতিয়াহ'লে পপুলেশ্যনটো শ্ৰিংক হ'বলৈ আৰম্ভ কৰিব কমিবলৈ আৰম্ভ কৰিব কিন্তু আমাৰ পূৰা ৰিপ্লেচমেণ্ট লেভেলত আছে যেজন ঢুকাইছে সিমানে জন্ম হৈ আছে ঠিক আছে তো বহুত ইম্পৰ্টেণ্ট ডাটা যে ইণ্ডিয়াৰ টোটেল ফাৰ্টিলিটি ৰেট 2.1 হৈ আছে ইমিগ্ৰেশ্যন বাই 2100 ইণ্ডিয়া ইজ প্ৰজেক্টেড টু হেভ দ্য ছেকেণ্ড লাৰ্জেষ্ট নেট ইমিগ্ৰেশ্যন ইন দ্য ৱৰ্ল্ড গতিকে 2100 চনলৈ ভিতৰত ইণ্ডিয়াত কি হ'ব বহুত মানুহ আহিব কাৰণ ইণ্ডিয়া বৰ্তমান বুম ইকনমি চলি আছে ডেভেলপিং ইকনমি চলি আছে যি এটা সময়ত ডেভেলপ হ'বগৈ তো ইণ্ডিয়াত সেইকাৰণে বহুতে ইনভেষ্টমেণ্ট কৰি আছে নিজৰ কোম্পানী ব্ৰাঞ্চ খুলিছে ইয়াত ঠিক আছে গতিকে ইণ্ডিয়াত সেইকাৰণে FDI ইনভেষ্টমেণ্ট ইমান বেছি কাৰণ ইণ্ডিয়াখন বহুত ভাল মাৰ্কেট চলি আছে তাত যদি ইনভেষ্ট কৰে তেনে তাত ৰিটাৰ্ণ পাবই প্ৰফিট পাবই গতিকে সেই হিচাপে ইণ্ডিয়াত কামো বহুতেই ওলাই আছে সেইকাৰণে কাম কৰিব হওক ইমিগ্ৰেশ্যন হোৱা দেখিবলৈ পোৱা গৈছে গতিকে এটা সময়ত গৈ পেলাই কি হ'ব ইণ্ডিয়াত 2100 চনলৈকে গোটেই ৱৰ্ল্ডৰ ভিতৰত ইণ্ডিয়া ছেকেণ্ড লাৰ্জেষ্ট নেট ইমিগ্ৰেশ্যন হ'বলৈ গৈ আছে যদি ইণ্ডিয়াখন ছেকেণ্ড হয় ফাৰ্ষ্ট কোন হ'ব চাইনা হ'ব গৈছে কাৰণ ইণ্ডিয়া আৰু চাইনা চবতে দেখিবা ক'ৰবাত ইণ্ডিয়া ফাৰ্ষ্ট ক'ৰবাত চাইনা ফাৰ্ষ্ট ক'ৰবাত যদি চাইনা ফাৰ্ষ্ট ইণ্ডিয়া ছেকেণ্ড ইণ্ডিয়া ফাৰ্ষ্ট হ'লে চাইনা ছেকেণ্ড তেনেকৈ দেখিবা ইণ্ডিয়া আৰু চাইনা আমি এতিয়া কি হ'বলৈ গৈ আছোঁ যেটো পাৱাৰ ডাইনামিক্স আছে গোটেই ৱৰ্ল্ড ৱাইড ইণ্টাৰনেশ্যনেল ৰিলেশ্যনত তাৰ ইণ্ডিয়া আৰু চাইনাৰ দপদপা দেখিবলৈ পাবা এতিয়া সেই আমেৰিকা আৰু ৰাছিয়া দিন গ'ল আৰু এতিয়া ইণ্ডিয়া চাইনা নেক্সট পাৱাৰ ডাইনামিক্স দেখিবলৈ পাবা সেইকাৰণে সেইকাৰণে আমেৰিকাৰ ভয় খাইছে আমেৰিকাই সেইকাৰণে ইণ্ডিয়াৰ লগত দোস্তি কৰিছে কাৰণ চাইনা ৰাছিয়াৰ লগত ভাল ঠিক আছে এতিয়া আকৌ আমেৰিকা কি হৈছে আমাৰ ইণ্ডিয়াৰ ওপৰত টাৰিফ লগাই দিছে আমেৰিকাই নিজৰ ভৰিত নিজে কোঠাৰ মাৰি লৈছে তো সেইকাৰণে ইণ্ডিয়া কি হৈছে ৰাছিয়াৰ লগতো ভাল এতিয়া চাইনাৰ লগতো আকৌ দোস্তি কৰি লৈছে ঠিক আছে তো আমেৰিকাই বাকীবোৰ কাণ্ট্ৰিৰ লগত শত্ৰুতা মূল লৈ লৈছে এতিয়া তাৰ প্ৰভাৱ তাৰ ওপৰতো পৰিব আইচলেট হৈ গৈছেগৈ আমেৰিকা এতিয়া বাকীবোৰ কাণ্ট্ৰি একলগ হৈ গৈছেগৈ এতিয়া কিছুমান গ্ল'বেল ডাটা দিছে ৱৰ্ল্ড ৱাইড পপুলেশ্যন The world population is forecasted to peak around 9.7 billion people in 2064 and fall to 8.8 billion by the century's end. সেইটোৱে 2060-70 চনলৈকে অলমষ্ট আমাৰ 1000 কোটি হ'বগৈ গোটেই ৱৰ্ল্ডৰ পপুলেশ্যন বৰ্তমান 8.2 কৰোৰ আছে 8.2 বিলিয়ন আছে মানে 800 কোটি আছে বৰ্তমান গোটেই ৱৰ্ল্ড ৱাইড পপুলেশ্যন তো সেইটো 1000 কোটি হ'ব তাৰপিছত আকৌ কি হ'ব 2100 চনলৈকে পপুলেশ্যনটো কমি যাব তো
তো ৱৰ্ল্ডৰ আৰু ইণ্ডিয়াৰ পপুলেশ্যন অলম'ষ্ট যিটো গ্ৰ'থ ৰেট আছে যিটো ডিক্লাইন ৰেট আছে একে আছে ঠিক আছে গ্ল'বেল total fertility rate the global total fertility rate is predicted to steadily decline from 2.37 in 2017 to 1.6 in 2100 একে আছে গোটে গ্লোবাল লেভেলৰ যেটো টোটাল ফাৰ্টিলিটি ৰেট হেতু 2.3 আছে আমাৰ ইণ্ডিয়া 2.1 আছে আৰু আমাৰ ইণ্ডিয়াটো 1.1 হৈ যাবগৈ আৰু গোটে ওয়াৰ্ল্ড ওয়াইডত এটা 1 পইণ্ট হৈ যাব তো গোটে ওয়াৰ্ল্ডৰ পপুলেশ্যনৰ যেটো গ্ৰোথ আছে আৰু টোটাল ফাৰ্টিলিটি ৰেট আছে আমাৰ ইণ্ডিয়া সৈতে অলমোষ্ট সেম বুলি ক'ব পাৰি এই 2070 চনলৈকে গ্লোবাল পপুলেশ্যনো বাঢ়িব ইণ্ডিয়াৰ পপুলেশ্যনো বাঢ়িব 2100 চনলৈকে ইণ্ডিয়াৰ পপুলেশ্যনো কমিব ওয়াৰ্ল্ডৰ পপুলেশ্যনো কমিব ঠিক আছে সিহঁতৰ যেটো টোটাল ফাৰ্টিলিটি ৰেট 2070 লৈকে গ্লোবাল আৰু ইণ্ডিয়া লেভেলত বাঢ়িবই গৈ থাকিব বা সেমে থাকিব 2.9 এৰাউণ্ডে থাকিব আৰু 2100 লৈকে গ্লোবাল লেভেলতে হওক ইণ্ডিয়া লেভেলতে হওক টোটাল ফাৰ্টিলিটি ৰেট কমি যাবগৈ ডেমোগ্ৰাফিক ভেৰিয়েশ্যন উইথ এন এষ্টিমেটেড 2.37 billion individuals over 65 years globally in 2100 compared with 703 million in 2019 তো আমাৰ হেতু কথা কৈছে যে ডেমোগ্ৰাফিক ভেৰিয়েশ্যনৰ কথা কৈছে 2.37 billion অলমোষ্ট 230 কোটি ইন্ডিভিজুৱেল 2100 চনলৈকে কি হ'ব আমাৰ over 65 years হৈ যাব মানে আমাৰ কি হ'ব যেটো ডিপেন্ডেন্ট পপুলেশ্যন আছে হেতু বাঢ়ি বাঢ়ি গৈ থাকিব ঠিক আছে বৰ্তমান আমাৰ ওয়াৰ্কিং এজ পপুলেশ্যন বেছি ইণ্ডিয়া লেভেলতে হওক বা গোটে ওয়াৰ্ল্ড ওয়াইড লেভেলত হওক কিন্তু 2100 চনলৈকে সেই ওয়াৰ্কিং এজ পপুলেশ্যনটো কমি কমি গৈ থাকিব আৰু ডিপেন্ডেন্ট পপুলেশ্যন ওল্ডাৰ জেনেৰেশ্যনে হওক এল্ডাৰ জেনেৰেশ্যনে হওক বা চিলড্ৰেনে হওক ঠিক আছে চিলড্ৰেনতকৈ কিন্তু ওল্ডাৰ জেনেৰেশ্যনটো বেছি হ'ব কাৰণ 2070 চনলৈকে আমি বুঢ়া হৈ যাম ন আমাৰ 70-80 ইয়াৰ্ছ হৈ যাব তো আমি বুঢ়া হৈ যাম আমাৰ টাইমত এতিয়া ওয়াৰ্ক ফোৰ্সটো পিকত আছে এই গোটে ওয়াৰ্ক ফোৰ্সটো 2070 চনলৈকে বুঢ়া হৈ যাব ঠিক আছে গতিকে আমি যদি এটা সকলোৱে দুটাকে সন্তান জন্ম দিওঁ তেতিয়া হয়তো সেই ওয়াৰ্কিং ফোৰ্সটো কন্টিনিউ হ'ব কিন্তু এটা সময়ত গৈ পেলাই কি হ'ব ইভেন্টুৱেলি ওয়াৰ্ক ফোৰ্সটো বুঢ়া হৈ যাব আৰু ওয়াৰ্ক ফোৰ্সটো বুঢ়া হৈ যোৱাৰ লগে লগে প্ৰডাক্টিভিটি কমি যোৱাৰ লগে লগে কি হ'ব ইকনমিক ৰিসেছন আহি যাব India's demographic dividend very important topic বাৰে বাৰে পঢ়ি আহিছিলোঁ আজি আমি পঢ়িবলৈ পাম তো ইণ্ডিয়াৰ ডেমোগ্ৰাফিক ডিভিডেন্ডটো কেনেকুৱা ডেমোগ্ৰাফিক ইণ্ডিকেটৰ এটা এইটোৱে কৈছে that term demographic dividend describe economic expansion due to a distribution shift of the population age তো ইকনমি এক্সপানশন হৈ যায় য'ত ওয়াৰ্কিং এজ পপুলেশ্যনটো বেছি থাকে তাত ইকনমিটো পুৰা কি হয় গ্ৰোথ হোৱা দেখিবলৈ পোৱা যায় কিন্তু ওয়াৰ্কিং এজ পপুলেশ্যনটো যেনি কমি গৈছে আৰু ডিপেন্ডেন্ট পপুলেশ্যন বাঢ়ি গৈছে জাপানৰ দৰে দেশবোৰ তাৰ আকৌ ইকনমিক ৰিসেছন দেখিবলৈ পোৱা যায় তো ডেমোগ্ৰাফিক ডিভিডেন্ড মিন্স অল এবাউট ওয়াৰ্কিং এজ পপুলেশ্যন কোনোবা এখন দেশত কিমানখিনি আছে India currently has 62.5% of its population between the age of 15 and 59 ভাবিছোৱা 15 বছৰ বয়সত লোৱা এটা কাম কৰিবলৈ আৰম্ভ কৰে 14 বছৰলৈ পঢ়িব লাগিব তাৰ 15 বছৰৰ কাম কৰিব পাৰে ইকনমিক নেসেসিটি কাৰণে আৰু অলমোষ্ট 60 ইয়াৰ্স বুলি ধৰিলো এভাৰেজ 60 ইয়াৰ্সৰ সকলো ৰিটায়াৰমেন্ট হৈ যায় গভৰ্ণমেণ্টে হওক বা প্ৰাইভেটে হওক তো 15 বছৰৰ পৰা সেই 59 ইয়াৰ্সলৈকে যিখিনি আমাৰ পপুলেশ্যন আছে বৰ্তমান 62% 100টা ভিতৰত তুমি 60টা মানুহেই 62টা মানুহ 100ৰ ভিতৰত তুমি 62টা মানুহ পাবা যাৰ বয়স 15 পৰা 59 মানে মই কি ওয়াৰ্কিং এজ পপুলেশ্যনটো বহুত বেছি This percentage is steadily rising and will reach its peak around 2036-65%. তো 2034 চনলৈকে আমাৰ 100টা মানুহৰ ভিতৰত 65টা মানুহে তুমি ওয়াৰ্কিং এজ পপুলেশ্যন পাবা ঠিক আছে তো 65% হৈ যাব আমাৰ ওয়াৰ্কিং এজ পপুলেশ্যন গতিকে 2034 চনলৈ কি হ'ব ইণ্ডিয়া পুৰা বুম মাৰিব আৰু আমাৰ স্বাধীনতা 100 বছৰ হোৱালৈকে মোষ্ট প্ৰবাবলি আমি কি হৈ যামগৈ ডেভেলপ কান্ট্ৰি হৈ যামগৈ ঠিক আছে Demographic dividend availability began in 2005 and 6 and will continue until 2055 and 56 ঠিক আছে তো ডেমোগ্ৰাফিক ডিভিডেন্ড আমাৰ 2005 চনতে আমাৰ কি হৈছিলে যেটো ওয়াৰ্কিং এজ পপুলেশ্যন হেতু সংখ্যা বাঢ়িবলৈ আৰম্ভ কৰিছিলে আৰু 2050-60 বছৰ বয়সৰ 2050-60 লৈকে আমাৰ কি হ'ব 2050-60 চনলৈকে আমাৰ সেই ডেমোগ্ৰাফিক ডিভিডেন্ডটো বৰ্তি থাকিব কিন্তু লাহেকে হে আৰু আমাৰ যেটা আমি 2060-70 চনত বুঢ়া হৈ যাম গতিকে সেই ওয়াৰ্কিং এজ পপুলেশ্যনটো আমাৰ বুঢ়া হৈ যাব আমাৰ লগে লগে গতিকে লাহেকে ডেমোগ্ৰাফিক ডিভিডেন্ডটো কমি কমি গৈ থাকিব
The Economic Survey 2018 and 19 predicts that India's demographic dividend will reach its peak around 2041 when 59% of the population will be working age or 20 to 59 years old. সেইটো কথাই কৈছে যে আমাৰ কি হ'ব working age population to 2040 চনৰ aroundত peakত গুচি যাব ঠিক আছে India has one of the youngest population with a median age of just 28 years. ভাবিছোৱা ইণ্ডিয়াৰ যেটো পপুলেশ্যন আছে সেইটো বহুত ইয়ং হৈ আছে কাৰণ আমাৰ যিমানবোৰ পপুলেশ্যন আছে তাৰ এভাৰেজ এজ যদি উলিয়ায় বয়স যদি উলিয়ায় মাত্ৰ 28 বছৰ ইণ্ডিয়াত যিমানবোৰ মানুহ আছে যিমানটো পপুলেশ্যন আছে তাৰ বয়সবিলাক উলিয়াইছে ঠিক আছে তো সেই বয়সবিলাক যোগ কৰিছে যোগ কৰি পেলাই নাম্বাৰ অফ পিপল দি ডিভাইড কৰি দিছে আৰু এভাৰেজ এজ ইণ্ডিয়াত কিমান 28 বছৰ কিন্তু চাইনাত এভাৰেজ এজ কিমান 37 ইয়াৰ্ছ তো চাইনাও কিন্তু লাহে লাহে সিহঁতৰ ওৱান চাইল্ড পলিচিটোৰ কাৰণে কি হৈছে সিহঁতৰ যদিও সিহঁতৰ সেকেন্ড মোষ্ট পপুলাছ কাণ্ট্ৰি সিহঁতৰ ওৱান চাইল্ড পলিচিটোৰ কাৰণে সিহঁতৰ লাহে লাহে ডেমোগ্ৰাফিক ডিভিডেণ্টটো কমি গৈছে ৱৰ্কিং এজ পপুলেশ্যনটো কমি গৈছে আৰু ডিপেণ্ডেণ্ট পপুলেশ্যনৰ সংখ্যা বাঢ়ি গৈছে তো চাইনাত তোমাৰ বৰ্তমান এভাৰেজ এজ কিমান 37 ইয়াৰ্ছ আৰু ইণ্ডিয়াত তোমাৰ এভাৰেজ এজ কিমান 28 years ঠিক আছে ৱেষ্টাৰ্ণ ইউৰোপত আৰু বুঢ়া হৈ গৈছে তাৰ মানুহবিলাকৰ এভাৰেজ বয়স কিমান 45 years জাপানত আৰু বুঢ়া হৈ গৈছে 49 years সেইকাৰণে সিহঁতৰ ৱৰ্কিং এজ পপুলেশ্যন কম সেইকাৰণে আমাৰ দৰে ডেভেলপিং কাণ্ট্ৰিবোৰৰ পৰা সিহঁতৰ ৱৰ্ক ফ'ৰ্চটো সিহঁতে তালৈ লৈ যাব লগা হৈছে তেতিয়া সিহঁতৰ ইকনমিটো বাচি থাকিব bulge in working age population India's working age population 15 to 64 years has grown larger than the dependent population below 14 and above 65 years এটা আমি কৈছো যিখিনি 14 বছৰ তলৰ শিশু আছে তেওঁলোকক এতিয়াও মাক দেউতাকে কেয়াৰ ল'ব লাগে 65 ইয়াৰ্ছৰ ওপৰৰ যিখিনি বুঢ়া মানুহ আছে তেওঁলোককো নিজৰ ল'ৰা ছোৱালীয়ে কেয়াৰ ল'ব লাগিব তো এইখিনি আছে ডিপেণ্ডেণ্ট পপুলেশ্যন তো ইণ্ডিয়াত বৰ্তমান ডিপেণ্ডেণ্ট পপুলেশ্যনতকৈ ৱৰ্কিং এজ পপুলেশ্যনৰ সংখ্যা বেছি This bulge in the working age population is started in 2005-06 and will last till 2055 তো সেইটোৱে ৱৰ্কিং এজ পপুলেশ্যনটো আমাৰ ষ্টাৰ্ট কেতিয়াৰ পৰা হৈছিলে সংখ্যা বাঢ়িবলৈ আৰম্ভ কৰিছিলে 2005 চনৰ পৰা আৰু 2050-60 বছৰলৈকে সেইবোৰ 2050-60 চনলৈকে সেইটো কণ্টিনিউ থাকিব গতিকে আমি বহুত ভাল টাইমত আছোঁ এতিয়া ইকনমিৰ পৰা বুম মাৰি আছে চব সকলোৱে ইনকাম কৰি আছে সকলোৱে ধনী হৈ গৈ আছে পভাৰ্টি লাইনৰ পৰা ওপৰত ওলাই আছে ঠিক আছে পভাৰ্টি এস্কেপ কৰিছে এতিয়া আমি বহুত ভাল দিন দেখিম আমাৰ ল'ৰা ছোৱালীহঁতে আৰু ভাল দিন দেখিব কিন্তু সেই নাতিপুতি দিনলৈহে কিমানে কি হ'বগৈ অকণমান ইণ্ডিয়াখনৰ অৱস্থা নাইকিয়া হ'বগৈ সেইটো দিন হয়তো আমি দেখিব নাপাওঁ আমি ইণ্ডিয়া পিকটো দেখিয়ে এই ইহলীলা এৰিব লাগিব আৰু এই সংখ্যা এৰিব লাগিব আৰু বাৰু যিয়ে নহওক এডভান্টেজ উইথ ডেমোগ্ৰাফিক ডিভিডেণ্ট তো ডেমোগ্ৰাফিক ডিভিডেণ্ট থকাৰ কাৰণে এডভান্টেজনো কি কি আছে চাওঁ Advantages with demographic dividend rapid industrialization and urbanization higher number of employment seeking population would force higher economic activities ঠিক আছে তো আমাৰ ইয়াত urbanization rapidly হৈ গৈছে ঠিক আছে industrialization আমাৰ rapidly grow কৰিছে আমাৰ semiconductor industry আছে ৰাইট গতিকে employment seeking population বহুত বাঢ়িছে আমাৰ মানুহ এটা কাম কৰিব কাৰণে বিচাৰি ফুৰিছে তাত আমাৰ যেবোৰ গভৰ্ণমেণ্ট জবৰ ভেকেঞ্চি ওলাই তাতে দেখিব পাৰা হা 13,000 26,000 ভেকেঞ্চি এগেইনষ্টত 10 লাখ 11 লাখ মানুহে এপ্লাই কৰে গতিকে মানুহে কি কৰিছে কাম বিচাৰি আছে ঠিক আছে তো সেইবিলাকে কি কৰিব তেওঁলোকে যেতিয়া কাম বিচাৰি পাব তেতিয়া ইকনমিক এক্টিভিটিত জড়িত হ'ব তেতিয়া আমাৰ প্ৰডাক্টিভিটি বাঢ়ি যাব ইকনমিক গ্ৰোথ হ'বলৈ আমি দেখা পাম ইফেক্টিভ পলিচি মেকিং demographic dividend and targeted policy yield greater socio-economic impact and larger benefit for people ঠিক আছে সেইকাৰণে আমি ডেমোগ্ৰাফিক ডিভিডেণ্ট আৰু তেওঁলোকৰ কাৰণে আমি স্পেচিয়েল পলিচি আনিব লাগিব বেটাৰ ইকনমিক গ্ৰোথ economic activities are increased due to a higher working age population and the same is channelized in the ways increase labor force আমাৰ labor force to বাঢ়ি গৈ আছে fiscal space rise in women's workforce women বিলাকো এটা labor force participate কৰিছে increase in the savings rate ঠিক আছে savings মানুহৰ বেছিকৈ এটা ইনকাম বেছি হ'লে savings বাঢ়ি গৈ থাকিব আগতে যেনে 100 টকা এটা কি কৰে আগতে 100 টকা ইনকাম কৰে ঠিক আছে যেবোৰ মানুহে সিহঁতে যেনে 60 টকা খৰচ কৰে 80 টকা খৰচ কৰে 20 টকা এটা সিহঁতে জমা কৰিব পাৰে সাপোজ ধৰি লৈছোঁ এটা 200 টকা ইনকাম কৰে গতিকে 40 টকা সিহঁতে জমা কৰিবলৈ সক্ষম হ'ব ঠিক আছে গতিকে সেইটো তোমাৰ সেভিংস ৰেটটো বাঢ়ি গৈ থাকিব তাতে এটা কনসেপ্টটো এনেকুৱা মানে কি এটা
মানুহৰ এতিয়া কি খোৱা বোৱা নামত কিন্তু যিটো খৰচ হয় সেইটো চেমে থাকিব এতিয়া তুমি 10,000 টকা ইনকাম কৰিছা ঠিক আছে 10,000 টকা তুমি সাপোজ মাহটোত তোমাৰ চলিবৰ কাৰণে খাব খোৱা বোৱা নামত 3-4,000 টকা কিবা এটা খৰচ হয় বা 5,000 টকা মেক্সিমাম খৰচ হয় তুমি যেতিয়া 20-30,000 টকা ইনকাম কৰিবা তেতিয়া তুমিনো এক্সট্ৰাকৈ কিমান খাবা এতিয়া 10,000 টকা ইনকাম কৰোঁতেও তুমি এটলিষ্ট 2 টাইম ভাত খাই আছা ঠিক আছে ৰাতিপুৱা ব্ৰেকফাষ্ট কৰি আছা গাখীৰ খাই আছা বা কিবা কিবি নিজকে মেনেজ কৰি আছা ঠিক আছে তুমি যেতিয়া 30,000 টকা ইনকাম কৰিবা তেতিয়া 2-এটা বস্তু তোমাৰ ইনক্লুড হ'ব কিন্তু ইমানকে সাংঘাতিক পৰিৱৰ্তন নাহে এতিয়া তুমি যদি বাহিৰৰ ৰেষ্টুৰেণ্টত খাবলৈ যোৱা এক্সপেঞ্চিভ ৰেষ্টুৰেণ্টত তাত তুমি হয়তো তাত ফুডবোৰৰ প্ৰাইচটো বেছি হয় গতিকে তাত তোমাৰ আকৌ খৰচটো বেছিকৈ হ'ব পাৰে কিন্তু জেনেৰেলি তুমিতো সদায়তো বাহিৰত নোখোৱা ঘৰতে খাবাই গতিকে তোমাৰ ইনকামটো বাঢ়িলেও কিন্তু তুমি নিজৰ খোৱা বোৱাৰ ওপৰত যিটো খৰচ হয় বৰ এটা সাংঘাতিক পৰিৱৰ্তন নেদেখা দেই তাৰ ফলত তোমাৰ কি হ'ব ছেভিং ৰেটটো বাঢ়িব এটা আজিকালি মেটেৰিয়েলিষ্টিক হৈ গৈছে গতিকে কাৰ ঘৰত কিমান ডাঙৰ গাড়ী কাৰ ঘৰটো কিমান তালা বিল্ডিং বনাইছে কিমান ডাঙৰ টিভি লগাইছে ঠিক আছে কিমান দামী গাড়ীত লৈছে তো সেইবিলাকে কিমান ডাঙৰ সোফা লৈছে তো সেইবিলাকক লৈ পেলাই এটা ছ'চাইটিত কম্পিটিশ্যন আৰু যাৰ সেইবোৰ সম্পত্তি বেছি তাৰ সন্মান ছ'চাইটিত সিমানেই বেছি ঠিক আছে কিন্তু সেইবোৰ টেম্পৰেৰী হয় সেইবোৰ টেম্পৰেৰী তাতকৈ মানুহে নিজৰ হেল্থৰ ওপৰত ইনভেষ্টমেণ্ট কৰিব লাগে এতিয়া কাৰ ঘৰত কিমান দামী কাৰ আছে সেইটোক লৈ পেলাই তুমি 2 দিন মানে উশাহ এটা থাকিব ঠিক আছে কিন্তু এইটো এটা বিটাৰ ট্ৰুথ আৰু ছ'চাইটি এতিয়া যাৰ ঘৰত এতিয়া কাৰোবাৰ ঘৰত যেন ফৰ্চুনাৰ আছে বা ফৰ্চুনাৰ লৈছে কিন্তু তাৰ লগৰ ঘৰটোৱে যেন ৰেঞ্জ ৰভাৰ লৈ লয় তেতিয়া ক'ব এই ফৰ্চুনাৰহে ল'লে কিন্তু তাৰ নেইবাৰটোৱে ৰেঞ্জ ৰভাৰ লৈ লৈছে বা ৰেঞ্জ ৰভাৰ আছে তো সেইটোক লৈ পেলাই তোমাৰ এইটো যাৰ তাত এটা হেৰিখন আছে অনলি মাৰুতি চুজুকি আছে তাতকৈ যাৰ তাত ফৰ্চুনাৰ আছে তাক বেছি ৰেচপেক্ট কৰিব তাৰ ছ'চিয়েল ষ্টেটাছটো বেছি সি আহিলে সমাজত সকলোৱে তাক হাই হেল্ল' কৰিব তাতকৈ যাৰ ৰেঞ্জ ৰভাৰ আছে তাৰ ছ'চাইটিৰ ষ্টেটাছটো আৰু অলপ বেছি তাক আৰু বেছি মানুহে হাই হেল্ল' কৰিব ঠিক আছে তেনেকুৱা ধৰণৰ কথা তো ছ'চাইটিখন তেনেকৈ চলি আছে মেটেৰিয়েলিষ্টিক হৈ গৈছে কাৰ ঘৰত কিমান সম্পত্তি আছে তাক লৈ পেলাই মানুহৰ সন্মান বেছি কৰা আছে কিন্তু মানুহজন কেনেকুৱা সেইটোহে আচল কথা মানুহজন যদি ইমান সম্পত্তি ঘটিছে কিন্তু বক্ৰ পথেৰে ঘটিছে তেন্তে তাক সন্মান কৰিব লাভ নাই সেই সমাজৰ কাৰণে ভাল কাম একো নকৰে কিন্তু কোনোবাই যদি কমকৈ ইনকাম কৰিও সমাজৰ কাৰণে 2টা ভাল কাম কৰিছে ঠিক আছে গতিকে তেওঁলোককহে সমাজে কি কৰিব লাগে ৰেকগনাইজ কৰিব লাগে তেওঁলোকক সন্মান দিব লাগে কিন্তু সেই ভেলুবোৰ বৰ্তমান সমাজত লাহেকৈ নাইকিয়া হৈছে কাৰণ মেটেৰিয়েলিষ্টিক ৱেষ্টাৰ্ণ ভেলুবোৰে সেইবোৰ ৰিপ্লেচ কৰি দিছে ৱেষ্টাৰ্ণ ভেলুৰ মেইনটো হৈছে মেটেৰিয়েলিষ্টিক লাইফ আমাৰ সেই সমাজৰ প্ৰতি 2টা ভাল কাম কৰোঁ মানুহৰ কাৰণে 2টা ভাল কাম কৰোঁ নিজৰ লগতে 10জন মানুহৰ কাৰণে ভাল কাম কৰোঁ সেই তেনেকুৱা ধৰণৰ ভেলুবোৰ সমাজৰ পৰা লাহে লাহে নাইকিয়া হৈ গৈছে তো যিবোৰ মানুহে সেইবোৰ ভেলুবোৰ এতিয়া ধৰি ৰাখিছে সেইবোৰ মানুহক আমি ৰিৱাৰ্ড দিব লাগিব ৰেকগনাইজ কৰিব লাগিব সন্মান দিব লাগিব আৰু সেইবোৰ মানুহ আমি ইনস্পিৰেশ্যন লৈ পেলাই আমিও তেনেকুৱা ধৰণৰ কামত নিজকে নিয়োগ কৰিব লাগিব বাৰু যিয়ে নহওক গতিকে ইনকাম বঢ়াৰ লগে লগে মানুহৰ ছেভিংছো বাঢ়ি গৈ থাকিব আৰু লাহেকৈ সেই পভাৰ্টিৰ পৰা স্কেপ কৰিব প্ৰথমে লোৱাৰ মিডিল ক্লাছ হ'ব ঠিক আছে প্ৰথম জেনেৰেশ্যনটো পভাৰ্টিৰ পৰা স্কেপ কৰিলে কষ্ট কৰিলে ঠিক আছে পঢ়া শুনা কৰিলে জব এটা কৰিলে তো সেইখিনিয়ে মিডল ক্লাছলৈ আহিলে সিহঁতৰ আকৌ ল'ৰা ছোৱালী আৰু ভালকৈ পঢ়া শুনা সুবিধা পাব সেইখিনি আকৌ ডক্টৰ ইঞ্জিনিয়াৰ হ'ল সিহঁতে আকৌ আপাৰ মিডল ক্লাছক লাভ কৰিব সিহঁতৰ ল'ৰা ছোৱালী আকৌ পৰা ফৰেনত গুচি গৈছে ডাঙৰ কোম্পানী CEO হৈছে তো সিহঁতে আপাৰ ক্লাছলৈ গুচি যাব ঠিক তেনেদৰে এনেকৈ জখলা বগাই জেনেৰেশ্যন ৱাইজ জেনেৰেশ্যন গৈ থাকিব লাগিব আমাৰ ককা আইতাহঁতে যেতিয়া খেতি কৰিছিলে জব নাছিলে পঢ়া শুনা নাছিলে তো তথাপিও খেতি কৰি হ'লেও মা দেউতাহঁতক পঢ়াইছিলে তো মা দেউতাহঁতে পঢ়া শুনা কৰি পেলাই জব ল'লে ঠিক আছে তো তেওঁলোকে সেই পভাৰ্টিটো এস্কেপ কৰিবলৈ সক্ষম হ'ল এটা লোৱাৰ মিডল ক্লাছ পাবলৈ সক্ষম হ'ল এতিয়া আমাক পঢ়া শুনা কৰিছে আমি যদি ভালকৈ ACS হৈ যাওঁ অফিচাৰ হৈ যাওঁ তেন্তে আমি সেই লোৱাৰ মিডল ক্লাছৰ ষ্টেটাছটো চেঞ্জ কৰিব পাৰিম সেইটো আপাৰ মিডল ক্লাছলৈ পুছ কৰিব পাৰিম আমাৰ ল'ৰা ছোৱালী এতিয়া বেলেগত পঢ়া শুনা ফৰেইন কাণ্ট্ৰিবিলাকত পঢ়িব যেনে সুবিধা পায় ঠিক আছে তেতিয়া সিহঁতে সেই ডাঙৰ কোম্পানী CEO হ'ব পাৰিব তেতিয়া সিহঁতে আপাৰ মিডল ক্লাছৰ পৰা গৈ পেলাই আপাৰ ক্লাছলৈ যাব পাৰিব ঠিক তেনেদৰে ছ'চাইটিত এটা জেনেৰেশ্যনৰ পৰা এটা জেনেৰেশ্যন যদি ভালদৰে কষ্ট কৰি থাকে তেন্তে কি হ'ব সেই ক্লাছটো চেঞ্জ হৈ গৈ থাকে ষ্টেটাছটো বাঢ়ি গৈ থাকে যদি এটা ভাল পৰিয়াল ভাল হয় কিন্তু এনেকুৱাও কেতিয়াবা দেখিবলৈ পোৱা যায় মা দেউতা বহুত ভাল আছিলে ল'ৰাটোৰ ড্ৰাগছ খাই অৱস্থা নাই মা দেউতা বহুত ভাল আছিলে ল'ৰাটো মদ খাই মৰি গ'ল ঢুকাই গ'ল তেতিয়া সেইবিলাক আকৌ পৰিয়ালৰ কি হয় সেইবিলাক বংশ মানুহৰ সিহঁতৰ আকৌ উচ্চগামী নহয় পেলাই নিম্নগামীহে হোৱা দেখিবলৈ পোৱা যায়
সিহঁতৰ ছ'চাইটি ষ্টেটাছটো সলনি কমাহে দেখিবলৈ পোৱা যায়। গতিকে তাৰ কাৰণে শিক্ষাটো খুবেই ইম্পৰ্টেণ্ট। আমি যিখিনি পঢ়া শুনা কৰিলোঁ, আমাৰ যাতে নেক্সট জেনেৰেশ্যনৰ যিখিনি ল'ৰা ছোৱালী আহিব, সিহঁতে আৰু ভাল পঢ়া শুনা কোৱালিটি এডুকেশ্যন লাভ কৰে, ভাল ভেলুবোৰ লাভ কৰে, সমাজৰ ভাল ভাল ভেলুবোৰ ল'ব পাৰে, ভাল পথত আগবাঢ়ি যায়, কোনো ধৰণৰ বক্ৰ পথ নলয়, ঠিক আছে, সৎ হয়। সেই তেনেকুৱা ধৰণৰ ভেলুবোৰ ইনকেলকুলেট কৰিব পাৰিলেহে কি হ'ব, সেই বংশ পৰিয়ালৰ মানুহে সমাজত লাহে লাহে তেওঁলোকে আগবাঢ়ি গৈ থাকিব, ঠিক আছে, সেই ক্লাছৰ ষ্টেটাছটোত আগবাঢ়ি গৈ থাকিব। গতিকে সেইটোৱে ভালে ভালক পায়, যাবৰে খালক পায়, তেনেকুৱা হ'বগৈ। কণ্ট্ৰিবিউশ্যন অফ ডেমোগ্ৰাফিক ডিভিডেণ্ড, ইট হেজ হিষ্টৰিকেলি কণ্ট্ৰিবিউটেড টু 15% অফ অভাৰঅল গ্ৰ'থ ইন এডভান্স ইকনমিজ। তো এতিয়া ডেমোগ্ৰাফিক ডিভিডেণ্টৰ কণ্ট্ৰিবিউশ্যন বহুত ইম্পৰ্টেণ্ট হয়। এডভান্স ইকনমিবিলাকত তেওঁলোকে অভাৰঅল গ্ৰ'থত 15%লৈকে কণ্ট্ৰিবিউশ্যন কৰি দিছে। এক্সাম্পল, জাপান এক্সপিৰিয়েঞ্চ ৰেপিড গ্ৰ'থ বিকজ অফ চেঞ্জিং পপুলেশ্যন ষ্ট্ৰাকচাৰ 1964 to 2004। তো জাপানত সেই 2004লৈকে কি হৈছিলে, তেওঁলোকৰ ওৱান চাইল্ড পলিচি এইবোৰ এডপ্ট কৰা নাছিলে, সিহঁতৰ পপুলেশ্যন গ্ৰ'থটো বাঢ়ি গৈছিলে, সেইকাৰণে তেওঁলোকৰ ৱৰ্কিং এজ পপুলেশ্যন বাঢ়িছিলে, সেইকাৰণে তেওঁলোকে ৰেপিড ইকনমিক গ্ৰ'থ দেখিবলৈ সক্ষম হৈছিলে। কিন্তু এটা সময়ত তেওঁলোকৰ পপুলেশ্যন বহুত বাঢ়ি গ'ল, তো তেওঁলোকে গম পালে আমাৰ ৰিচোৰ্চবোৰ বহুত লিমিটেড হৈ আছে। এতিয়া যদি পপুলেশ্যনটো গ্ৰ'থটো কণ্ট্ৰল নকৰোঁ, তেনেহ'লে আমাৰ ৰিচোৰ্চবোৰ কি হৈ যাব, এক্সজষ্টেড হৈ যাবগৈ, এদিন ডিমিনিছ হৈ যাবগৈ। সেইকাৰণে তেওঁলোকে পপুলেশ্যন কণ্ট্ৰল কৰিবলৈ চালে। এতিয়া সময়ৰ লগত কথা, সময় হিচাপে তুমি কিছুমান ডিচিশ্যন ল'ব লাগিব। হয়তো এতিয়া সেই ডিচিশ্যনবোৰ ক্ৰিটিচাইজ কৰিব, কিন্তু সেই সময়ত সেইবোৰ ডিচিশ্যনে বহুত ভাল ডিচিশ্যন আছিলে। এতিয়া আমি হয়তো নেহৰুক ক'ব পাৰোঁ যে তেতিয়াই ইণ্ডাষ্ট্ৰি ভালকৈ কিয় ডেভেলপ নকৰিলে, ঠিক আছে, বা এগ্ৰিকালচাৰ কিয় ভালকৈ ডেভেলপ নকৰিলে, মেনুফেকচাৰিং ছেক্টৰটো কিয় গুৰুত্ব নিদিলে। কিন্তু সেইটো সময়ত তেওঁলোকে সেইটোৱে ভাল দেখিলে, সেইটো সময়ৰ যিটো ডিমাণ্ড অফ দি ছিটুৱেশ্যন আছিলে, ডিমাণ্ড অফ দি টাইম আছিলে, সেই হিচাপে তেওঁলোকে ডিচিশ্যন লৈছিলে। এতিয়া আমি ইয়াতে বহি আমি ক্ৰিটিচাইজ কৰিবৰ কাৰণে বহুত ইজি হয়, কিন্তু সেইটো পৰিস্থিতিত হয়তো সেইটো ডিচিশ্যনে বেষ্ট আছিলে, ৰাইট। তো জাপানে কি কৈছিলে, নিজৰ পপুলেশ্যনটো কণ্ট্ৰল কৰিবৰ কাৰণে, নিজৰ ৰিচোৰ্চবোৰ যাতে ছাষ্টেইনেবল ডেভেলপমেণ্ট হয়, নেক্সট জেনেৰেশ্যনৰ কাৰণে নিজৰ ৰিচোৰ্চবোৰ, দেশৰ ৰিচোৰ্চবোৰ জমা কৰি ৰাখিব পাৰে, তাৰ কাৰণে কি কৰিছিলে, পপুলেশ্যনটো কণ্ট্ৰল কৰিছিলে। তাৰ কাৰণে এতিয়া কিছুমান ভালো হ'ল, কিছুমান বেয়া হ'ল। বেয়াটো আমি দেখিছোঁ যে সিহঁতৰ বয়সটো বাঢ়ি গ'ল, ডিপেণ্ডেণ্ট পপুলেশ্যনৰ সংখ্যাটো বাঢ়ি গ'ল, ৱৰ্কিং এজ পপুলেশ্যনটো কমি গ'ল। কিন্তু তাৰ কাৰণে সিহঁতে উপায় ওলাইছে। আমাৰ দৰে যিবোৰ ডেভেলপিং কাণ্ট্ৰি আছে, তাত বহুত চিপ লেবাৰ আছে। আমাৰ এতিয়া ডেভেলপিং কাণ্ট্ৰিখনত বহুত মানুহে জব বিচাৰি ফুৰে, কিন্তু জব পোৱা নাই। গতিকে জাপানখনৰ জবৰ অভাৱ নাই। গতিকে জাপানীজ কি কামখিনি শিক, স্কিলখিনি ল, আৰু জাপানত গুচি যা, তাৰ ইনকাম কৰ, তাৰ লাইফষ্টাইল পাবি, তাৰ ইনকাম কৰি পেলাই এটা ভাল লিভলিহুড পাবি, এটা ভাল লিভিং ষ্টেণ্ডাৰ্ড পাবি, তো তেনেকুৱা ধৰণৰ কথা। গতিকে প্ৰব্লেম থাকিবই, তাৰ চলিউশ্যনো বিচাৰিব লাগিব, ঠিক আছে, আৰু নিজৰ যিটো ডিচিশ্যন আছে সেইটোৰ লগত তুমি ফাৰ্মলি ষ্টেণ্ড ল'ব লাগিব, তেতিয়াহে। পিছতকৈ মানুহে ক্ৰিটিচাইজ কৰিব পাৰে, কিন্তু সেইটো সময়ত সেইটো ডিচিশ্যনে বেষ্ট আছিলে। কেতিয়াবা আমিও তেনেকুৱা কওঁ ন, যে এই ডিচিশ্যনটো মই কিয় লৈছিলোঁ, কিন্তু সেইটো সময়ত মোৰ যিখিনি মেচিউৰিটি আছিলে, মোৰ যিখিনি ভাবিব পাৰিছিলোঁ, সেই হিচাপত সেই ডিচিশ্যনটো সেইটো সময়ত বেষ্ট আছিলে, ৰাইট। নট অল ডিচিশ্যন, চাম ডিচিশ্যনছ। কিন্তু এতিয়া যদি সেইটো ডিচিশ্যন চাওঁ, তেন্তে মই ভাবোঁ যে নাই, ইয়াৰখনে এইটো কৰাহঁতে বেছি ভাল আছিলে। কিন্তু সেইটো মই এতিয়াহে গম পাইছোঁ, কাৰণ মই লাহে লাহে মোৰ জীৱনৰ এক্সপিৰিয়েঞ্চ বাঢ়িছে। গতিকে মই এতিয়া গম পাইছোঁ যে এইটো কৰাখনে এইটো কৰিলে আৰু বেছি ভাল হ'লহেঁতেন। কিন্তু সেইটো সময়ত মোৰ যিখিনি শিকিলোঁ, যিটো এক্সপিৰিয়েঞ্চ ল'লোঁ, যিটো মেচিউৰিটি আছিলে, সেই হিচাপে যিটো ডিচিশ্যন লৈছিলোঁ, সেইটো মোৰ কাৰণে বেষ্ট আছিলে, ঠিক আছে। তো লাইফৰ লগে লগে মানুহে নিজৰ এক্সপিৰিয়েঞ্চ বাঢ়ি যায়, নতুন নতুন কথা শিকে, ঠিক আছে, মেচিউৰিটি লেভেলটো বাঢ়ি যায়, তো ভাল ডিচিশ্যন ল'বলৈ সক্ষম হয়। কিন্তু পুৰণা ডিচিশ্যনবোৰ আমি কেতিয়াও এতিয়া খুচৰি থাকি লাভ নাই, আৰু প্ৰেজেণ্টত জীয়াই থাকে ভাল। আৰু যিয়ে নহওক, এতিয়া ডেমোগ্ৰাফিক ডিভিডেণ্টৰ কিছুমান চেলেঞ্জেছো আছে, সেইবোৰ চাওঁ। জবলেছ গ্ৰ'থ, দেয়াৰ ইজ মাউণ্টিং কনচাৰ্ণ ডেট ফিউচাৰ গ্ৰ'থ কুড টাৰ্ণ আউট টু বি জবলেছ ডিউ টু ডি ইণ্ডাষ্ট্ৰিয়েলাইজেশ্যন। গতিকে এটা সময়ত আমাৰ কি হৈছিলে, জবলেছ গ্ৰ'থ, আমাৰ ইণ্ডিয়াটো বৰ্তমান জবলেছ গ্ৰ'থ হৈ আছে। আমাৰ এতিয়া যিমানখিনি পপুলেশ্যন আছে, ৱৰ্কিং এজ পপুলেশ্যন, তেওঁলোকক গভৰ্ণমেণ্টে কিন্তু জব দিব পৰা নাই। গভৰ্ণমেণ্টেনো কিমান জব ক্ৰিয়েট কৰিব, গভৰ্ণমেণ্টৰ ভেকেঞ্চি কিমান আছে, গভৰ্ণমেণ্টে নিজৰ ভেকেঞ্চিটো অডিট কৰিব, উলিয়াই পেলাই প্ৰতি বছৰে ভেকেঞ্চিটো উলিয়াই থাকে, ভেকেঞ্চিটো মাৰিবৰ কাৰণে চেষ্টা কৰি থাকে, ঠিক আছে। কিন্তু ভেকেঞ্চি দিয়ে আছে, নতুনকৈ ৰিক্ৰুইটমেণ্ট হৈ আছে, ইপিনেতো কিছুমানে ৰিটায়াৰমেণ্টো হৈ আছে। গতিকে সেইটো এটা মিলাজুলা অংক এটা হৈ আছে। ইপিনে মানুহ ৰিটায়াৰমেণ্ট হৈ ওলাই গৈ আছে গভৰ্ণমেণ্ট জবৰ পৰা, ইপিনে গভৰ্ণমেণ্টে ভেকেঞ্চিটো ফুল কৰি গৈ আছে। কিন্তু সেইটো বহুত লিমিটেড ভেকেঞ্চি আছে। গতিকে তাৰ কাৰণে কি কৰিব, প্ৰাইভেট প্লেয়াৰবোৰ আহিব লাগিব। তেওঁলোকে সেই প্ৰাইভেট প্লেয়াৰবিলাকৰ এনেকুৱা ধৰণৰ ইক'চিষ্টেম বনাই দিব লাগিব, এনেকুৱা ধৰণৰ বিজনেছ কৰিব পৰাকৈ, ইজ অফ ডুইং বিজনেছ কৰিব পৰাকৈ
ইক'চিষ্টেম এটা বনাই দিব লাগিব যাতে প্ৰাইভেট প্লেয়াৰবিলাকে তাত ইণ্ডাষ্ট্ৰি বহাব পাৰে ষ্টাৰ্টআপ খুলিব পাৰে ঠিক আছে গতিকে ষ্টাৰ্টআপ কালচাৰটো আনিব লাগিব ঠিক আছে তেতিয়াহে কি হ'ব সেইবোৰ প্ৰাইভেট প্লেয়াৰে জব ক্ৰিয়েশ্যন কৰিব পাৰিব আমি যে কৈ থাকোঁ নেভাৰ বি এ জব চিকাৰ বি এ জব ক্ৰিয়েটৰ ৰাইট তো জব ক্ৰিয়েটৰ কালচাৰটো আনিব লাগিব তেতিয়াহে সেই আমাৰ যিটো জবলেছ গ্ৰ'থ আছে সেইটো আমি নাইকিয়া কৰিব পাৰিম যিখিনি আমাৰ মানুহে জব বিচাৰি আছে ঠিক আছে তেওঁলোকক আমি জব দিব পাৰিম তো এতিয়া লাহে লাহে ডিইণ্ডাষ্ট্ৰিয়েলাইজেশ্যন হৈ গৈছে ঠিক আছে এতিয়া সেইটো তুমি এনভাইৰমেণ্টৰ ওপৰত প্ৰভাৱৰ ক্ষেত্ৰতো ক'ব পাৰা বা ৰিচ'ৰ্চবোৰ লাহে লাহে নাইকিয়া হৈছে গতিকে ৰিচ'ৰ্চ নাথাকিলে কোনো ইণ্ডাষ্ট্ৰি থাকিব তাৰ কাৰণে ডিইণ্ডাষ্ট্ৰিয়েলাইজেশ্যন হৈ গৈছে গতিকে এটা সময়ত ফিউচাৰত তোমাৰ সেই ডিইণ্ডাষ্ট্ৰিয়েলাইজেশ্যন ডিগ্ল'বেলাইজেশ্যন এতিয়া গ্ল'বেল লেভেলত গ্ল'বেলাইজেশ্যন আমি পঢ়িছিলোঁ ভাল কি বেয়া কি ভালটো আমি গম পালোঁ গোটেই দেশ বিদেশখন কানেক্টেড হৈ আছে আমাৰ যিটো নাই বেলেগৰ পৰা ল'ম বেলেগৰ যিটো নাই আমি দিম কিন্তু কথাটো হ'ল আমাৰ মাৰ্কেটকেইটা ইণ্টিগ্ৰেটেড হৈ গ'ল গতিকে আমেৰিকাৰ যদি এটা ৰিচেশ্যন আহিছে তাৰ প্ৰভাৱটো আমাৰ ইয়াতো পাব আমেৰিকাৰ যদি ইনফ্লেশ্যন হৈছে তাৰ প্ৰভাৱটো আমাৰ ইয়াতো পৰিব গতিকে আমি কি কৈছিলোঁ গ্ল'বেলাইজেশ্যনটো লাহে লাহে নাইকিয়া কৰিছোঁ ঠিক আছে ডিগ্ল'বেলাইজেশ্যনৰ ক্ষেত্ৰত আমি গৈ আছোঁ গ্ল'বেলাইজেশ্যন আমি গৈ আছোঁ আমাৰ যিটো লোকেল প্ৰডাক্ট আছে আমি গ্ল'বেল লেভেলত প্ৰমোট কৰিম গ্ল'বেলাইজেশ্যন ডিগ্ল'বেলাইজেশ্যন এইবিলাকৰ প্ৰভাৱটো পৰিবগৈ এদিন ফ'ৰ্থ ইণ্ডাষ্ট্ৰিয়েল ৰিভলিউশ্যন ইয়াৰ আগতে কম্পিউটাৰ আছিলে বহুত মানুহে জব হেৰাইছিলে এতিয়া এ আই আহি গ'ল এ আই আহোঁতে এতিয়া চবেই এক্সপেক্ট কৰি আছে বহুত মানুহে জব হেৰাব কম্পিউটাৰ এটা আগতে 10টা মানুহে 10 দিনৰ যিটো কাম এটা কম্পিউটাৰ এদিনতে সিমান কৰিব পাৰে তো বাকী 9টা মানুহে জব হেৰাই দিছিলে জাষ্ট কম্পিউটাৰ চলোৱা মানুহটোহে কি আছিলে যোনে কম্পিউটাৰ চলাব শিকিছিলে তাৰ জবটো বাচি আছিলে ঠিক এতিয়া যোনে এ আই চলাবৰ কাৰণে শিকিব এ আইৰ ওপৰত পঢ়িব এ আইৰ ওপৰত ষ্টাডি কৰিব এটা সময়ত গৈ পেলাই কি হ'ব সেইখিনি মানুহে জবটো থাকিবগৈ কিন্তু এ আইৰ লগত যদি আমি এ আইৰ ওপৰত এডুকেশ্যনটো নলওঁ এটা সময়ত গৈ পেলাই আমিও জব হেৰামগৈ এতিয়া ফ'ৰ্থ ইণ্ডাষ্ট্ৰিয়েল ৰিভলিউশ্যন আহি আছে সিও কিন্তু মানুহৰ বহুত জব খাই দিব এ আই বহুত জব খাই দিব মানুহৰ তো সেইবিলাকৰ জবলেছ গ্ৰ'থ হোৱা আমি দেখিবলৈ পাম গ্ৰ'থ হৈ থাকিব দেশৰ গ্ৰ'থ হৈ থাকিব আমাৰ কিন্তু বহুত মানুহে জব হেৰাই দিব ন সেইটোতো জবলেছ গ্ৰ'থ বহুত মানুহে জব নাপাব ন asymmetric demography asymmetric working age population across the states along with a lack of gainful employment could not provide opportunities for the population তো ষ্টেটখনৰ working age population asymmetric হৈ আছে ঠিক আছে গতিকে সেই ধৰণৰ তেওঁলোকৰ ক্ষেত্ৰতো কিন্তু কি আছে জব অপৰচুনিটি তেওঁলোকে পোৱা নাই মানে ল' হিউমেন ডেভেলপমেণ্ট পেৰামিটাৰ্ছ এতিয়া য'ত যদি কোনোবা এখন ষ্টেটত য'ত ইণ্ডাষ্ট্ৰি বেছিকৈ আছে তাত তোমাৰ ধুনীয়াকৈ জব অপৰচুনিটি পাবা কিন্তু গোটেই ষ্টেটখনতো গোটেইখিনি জেগাটোতো ইণ্ডাষ্ট্ৰি নাপাবা ন কিছুমান এৰিয়াতহে ইণ্ডাষ্ট্ৰি পাবা গতিকে তাত তোমাৰ কি হ'ব য'ত ইণ্ডাষ্ট্ৰি পায় তাত জব অপৰচুনিটি পাব য'ত নাই পোৱা তাই য'ত ইণ্ডাষ্ট্ৰি নাই তাত জব অপৰচুনিটি নাপাব ঠিক আছে গতিকে তাৰ ঘটনা সেইকাৰণে এতিয়া কি হৈছে asymmetric demography দেখিবলৈ পোৱা গৈছে সেইটো এটা চেলেঞ্জেছ হয় ল' হিউমেন ডেভেলপমেণ্ট পেৰামিটাৰ ইণ্ডিয়া ৰেংক 130 out of 193 ইন দ্য হিউমেন ডেভেলপমেণ্ট ইণ্ডেক্স ইন 2025 of UNDP ইউনাইটেড নেশ্যন ডেভেলপমেণ্ট প্ৰগ্ৰেম UNDP সি হিউমেন ডেভেলপমেণ্ট ইণ্ডেক্স HDI ইণ্ডেক্স উলিয়াই সেইটো 2025 চনৰ ইণ্ডিয়াৰ ৰেংক কিমান 130 out of 193 মানে হিউমেন ডেভেলপমেণ্ট আমাৰ বহুত কম হিউমেন ডেভেলপমেণ্ট মানে কি এটা মানুহক পঢ়া শুনা দি পেলাই কোৱালিটি এডুকেশ্যন দি পেলাই তাৰ হেল্থটো ভালকৈ চিন্তা কৰি পেলাই ভালকৈ সেৱা শুশ্ৰূষা কৰি পেলাই এটা প্ৰপাৰ হেল্থ কেয়াৰ ছিষ্টেমৰ মাজেদি হেল্থ কেয়াৰ ছাৰ্ভিচবোৰ দি পেলাই তাক যাতে এটা মানুহৰ পৰা মানৱ সম্পদ বনাব পাৰি হিউমেনৰ পৰা হিউমেন কেপিটেল আৰু হিউমেন ৰিচ'ৰ্চ বনাব পাৰি তো সেইটো হিউমেন ডেভেলপমেণ্টৰ ক্ষেত্ৰতে আমাৰ কিন্তু ৰেংকটো বহুত কম ইয়াত ভালকৈ মানুহক কোৱালিটি এডুকেশ্যন দিব পৰা নাই ভালকৈ হেল্থ কেয়াৰ এক্সেছ দিব পৰা নাই সেইকাৰণে ৱৰ্কিং ফেজটো আমাৰ ৱেল এডুকেটেড স্কিলফুল হোৱা নাই ঠিক আছে বা তেওঁলোকৰ বেমাৰ বেছি তো হেল্থৰ ওপৰত প্ৰভাৱ পৰিছে তো তেওঁলোকে নিজৰ প্ৰডাক্টিভিটি বঢ়াব পৰা নাই ঠিক আছে তো ইকনমিক গ্ৰ'থটো কমি গৈছে তো ইণ্ডিয়া সেইকাৰণে 130 ৰেংকহে পাইছে হিউমেন ডেভেলপমেণ্ট ইণ্ডেক্সত informal nature of the economy in India it is another hurdle in reaping the benefit of demographic transition in India informal nature of the economy এতিয়া ফৰ্মেল নেচাৰ নাই এতিয়া বহুত মানুহে কি হৈছে নিজৰ যিটো এডুকেশ্যন আছে এডুকেশ্যন কোৱালিফিকেশ্যন সেই হিচাপে কিন্তু জবটো পাবলৈ সক্ষম হোৱা নাই MA পাছ মানুহে গৈ পেলাই পোষ্টেলৰ চাকৰি কৰি আছে MSc পাছ মানুহে গৈ পেলাই অলা উবেৰ চলাই আছে তো তেওঁলোকে ইমান হাই এডুকেশ্যন কোৱালিফিকেশ্যন ল'লে কিন্তু সেই হিচাপে তেওঁলোকে নিজৰ জবটো পোৱা নাই ঠিক আছে ইনফৰ্মেল আনঅৰ্গেনাইজ ছেক্টৰত জবটো কৰিবলগীয়া হৈছে তো কোৱালিফিকেশ্যন চাই পেলাই কিন্তু জব পোৱা নাই তাৰ কাৰণে আমি কি হ'ম ইমানখিনি পঢ়া শুনা কৰা বেকাৰ গুচি গ'ল যিটো কাম তুমি হায়াৰ ছেকেণ্ডেৰী মেট্ৰিক পাছ কৰি পেলাই কৰিব পাৰা সেইটো কাম তুমি মাষ্টাৰ ডিগ্ৰী কৰি পেলাই কৰি থাকিব লগা হৈছে তো ডেম'গ্ৰাফিক ডেফিডেণ্টটো আছে কিয়নো কষ্টও কৰিছে কিন্তু তাৰ ফলটোহে আমি উলিয়াবৰ কাৰণে সক্ষম হোৱা নাই
Lack of skill. Due to a lack of skills, India might not be able to benefit from opportunities like modern infrastructure and technology. আমাৰ স্কিল বহুত কম, স্কিল নাথাকিলে এতিয়া হেৰি ক'ত ইন'ভেশ্যন ক'ত হ'ব, ইন'ভেশ্যন নহ'লে ইনফ্ৰাষ্ট্ৰাকচাৰ নতুন নতুন টেকন'লজি ক'ৰ পৰা আহিব। According to India Skill Report 2025 by Huibox, nearly 55% of Indian graduates are expected to be globally employable in 2025, up from 51.2% in 2024, a 7% increase. তো ইণ্ডিয়া স্কিল ৰিপৰ্ট 2025 চনত আহিছিলে, তাত তোমাৰ কৈছে ইণ্ডিয়ান যিবোৰ গ্ৰেজুৱেট আছে তাৰ 55%ই তোমাৰ অনলি 55%হে গ্ল'বেলি এমপ্লয়েবল হয়, ঠিক আছে। তো ইণ্ডিয়াত সেইটো কথা কৈছে যে 100জন যদি গ্ৰেজুৱেশ্যন পাছ কৰিছে, গ্ৰেজুৱেট মানুহ আছে, সেই 100জনৰ ভিতৰত মাত্ৰ 55%হে কিন্তু কাম কৰিবলৈ সক্ষম বা এমপ্লয়মেণ্ট দিবৰ কাৰণে সক্ষম হয়, তেওঁলোকে এমপ্লয়মেণ্ট দিব পাৰি, যোগ্য হয়। বাকী কিন্তু 45% তেওঁলোকক এমপ্লয়মেণ্টৰ যোগ্য নহয়। তো মানুহে ভাবে গ্ৰেজুৱেশ্যনটো কৰিম, গ্ৰেজুৱেশ্যন চাৰ্টিফিকেটখন পাম, সেইটো লৈ পেলাই জবটো পাই যাম, কিন্তু নহয়। ইণ্ডিয়াৰ খালি গ্ৰেজুৱেশ্যন কৰিলে নহ'ব, গ্ৰেজুৱেশ্যনৰ চাৰ্টিফিকেটখন ল'লেই নহ'ব, তোমাৰ প্ৰপাৰ স্কিল ছেট থাকিব লাগিব, তেতিয়াহে তুমি ছেক্টৰ স্পেচিফিক যেতিয়ালৈকে স্কিল ছেট নাথাকে তেতিয়ালৈকে তুমি কিন্তু জব নোপোৱা, ঠিক আছে। আমাৰ এতিয়া সেইটোৱে ইণ্ডাষ্ট্ৰি একাডেমীয়ে মিছমেটছ, ইণ্ডাষ্ট্ৰিবিলাকত যিটো স্কিল লাগে সেইটো আমাৰ একাডেমীত নপঢ়ায়, অনলি থিয়ৰীৰ ওপৰত বেছি গুৰুত্ব, এপ্লিকেশ্যন খুবেই কম। সেইকাৰণে সেই কোম্পানীবিলাকে নিজৰ কোম্পানী ৰিক্ৰুইটমেণ্ট কৰাৰ আগতে এপ্ৰেণ্টিছ উলিয়াই ইণ্টাৰ্ণশ্বিপ কৰিবলৈ দিয়ে। ইণ্টাৰ্ণশ্বিপত যদি কোনোবাই সেই কোম্পানীৰ কাম কাজবোৰ শিকিছে, ভালকৈ পাৰফৰ্ম কৰিছে, তো তেওঁলোকক কি কয় কোম্পানী জব দি দিয়ে, ঠিক আছে। তো ইণ্টাৰ্ণশ্বিপ কৰিলে নহ'ব, তাত ভাল পাৰফৰ্মেঞ্চ দিব লাগিব, কোম্পানীৰ কামবোৰ ভালকৈ শিকিব লাগিব, তেতিয়াহে তুমি জবটো পাবা। নহ'লে এবছৰ ইণ্টাৰ্ণশ্বিপ কৰিলা, আকৌ তুমি ঘৰতে সোমাই থাকিব লাগিব। গতিকে সেইকাৰণে কৈছে ইণ্ডিয়াত যিখিনি গ্ৰেজুৱেশ্যন কৰে, এতিয়া যিবোৰ টেকনিকেল গ্ৰেজুৱেশ্যন কৰে, কোনোবাই যে MBBS কৰিছে, সিটো একো কেছ নাই, সি ধুনীয়াকৈ আহি পেলাই নিজৰ ফাৰ্মাচী খুলিব পাৰিব, নিজৰ চেম্বাৰ খুলিব পাৰিব, সি পেচেণ্টছ হোৱা ষ্টাৰ্ট কৰি দিব পাৰে, কাৰণ ইণ্ডিয়াত ডক্টৰ সংখ্যা খুবেই তাকৰ। গতিকে সেই ডক্টৰ মানুহৰ তেনেকুৱা ধৰণৰ টেকনিকেল ডিগ্ৰী ল'লে MBBS, ঠিক আছে, তেতিয়া ধৰণৰ কোনো কেছ নাই, পেৰামেডিকেল কৰ্চেছে হয়, তাত তুমি গ্ৰেজুৱেশ্যন কৰি ডিপ্ল'মা কৰি আহি পেলাই ইয়াত তুমি নিজৰ ছাৰ্ভিচ দিবৰ কাৰণে ষ্টাৰ্ট কৰি দিব পাৰা। কিন্তু বাকীবোৰ কোনোবা যদি BA কৰিছে, BSc কৰিছে, সেইবিলাক গৈ পেলাই কি কৰিব, খুব বেছি কোনোবা এখন স্কুলত পঢ়াব পাৰিব, ঠিক আছে। তো সেই ইণ্ডিয়ান যিবোৰ গ্ৰেজুৱেট আছে, বিশেষকৈ টেকনিকেল ডিগ্ৰী ডিপ্ল'মা লোৱা, তেওঁলোকৰ কিন্তু এমপ্লয়েবিলিটি চান্সটো বেছি এজ কম্পেয়াৰ টু ট্ৰেডিশ্যনেল ডিগ্ৰী লোৱা মানুহ। তো সেইকাৰণে ইণ্ডিয়ান গ্ৰেজুৱেটবিলাকৰ 55%হে জব পাবৰ কাৰণে যোগ্য, বাকী 45%হে কিন্তু জব পাবৰ কাৰণে যোগ্য নহয়। সেইটো আমাৰ দিছে ইণ্ডিয়া স্কিল ৰিপৰ্ট 2025। ৱে ফৰৱাৰ্ড কি দিছে, ডেভেলপিং স্কিলছ, স্কিল ডেভেলপমেণ্ট কৰিব লাগিব। ইট উইল মেক য়ং পপুলেশ্যন মোৰ এমপ্লয়েবল। দ্য লেবাৰ ফ'ৰ্চ ইন ইণ্ডিয়া মাষ্ট বি স্কিল্ড, আপস্কিল্ড এণ্ড ৰিস্কিল্ড। Education in India, where nearly 41% of the population is under 20, can benefit from the demographic dividend by providing excellent education and fostering industry academia cooperation. তো এতিয়া বৰ্তমান 20 বছৰৰ তলৰ বয়সৰ মানুহৰ সংখ্যা কিমান, অলমষ্ট 40%। ইণ্ডিয়াত 100টাৰ ভিতৰত 40টা মানুহ এনেকুৱা পাবা যাৰ বয়স 20 বছৰতকৈ কম। তো সিহঁতে বৰ ধুনীয়া ষ্টেজত আছে, সেই 20 বছৰতকৈ কম ল'ৰা ছোৱালীবিলাকক সিহঁতক যদি ভালকৈ পঢ়া শুনা কৰায়, কোৱালিটি এডুকেশ্যন দিয়ে, সিহঁতক যদি হেল্থ কেয়াৰ ভালদৰে কেয়াৰ লয়, ঠিক আছে, হেল্থৰ যদি ভালদৰে কেয়াৰ লয়, এটা হেল্থি ৱৰ্ক ফ'ৰ্চ হ'ব, সিহঁতে ভাল যদি স্কিল দিয়ে, ছেক্টৰ স্পেচিফিক স্কিলবোৰ দিয়ে, তেতিয়া সিহঁতে ভালকৈ এমপ্লয়মেণ্টত সুবিধা হ'ব তেওঁলোকৰ, ঠিক আছে, ইকনমিক এক্টিভিটি তেওঁলোকে পাৰ্টিচিপেট কৰিব পাৰিব। গতিকে তেতিয়াহে আমাৰ কি হ'ব, ইণ্ডিয়াখন ডেম'গ্ৰাফিক ডিভিডেণ্ডৰ সম্পূৰ্ণ যিটো ফল আছে সেইটো লাভ কৰিবলৈ সক্ষম হ'ব। হেল্থ এ য়ংগাৰ লেবাৰ would have more productive days if healthcare infrastructure were improved. তো বুঢ়া মানুহ এজনতকৈ ডেকা মানুহ এটা বেছি কাম কৰিব পাৰিব লাগিব, কিন্তু সেই ডেকা মানুহটো যেনে বেমাৰেই হৈ থাকে, কিন্তু কেইদিন কাম কৰিব, ঠিক আছে। গতিকে তাৰ হেল্থৰ কেয়াৰ ল'ব লাগিব। বিল্ডিং হিউমেন কেপিটেল, ইট ইনভলভছ মেকিং ইনভেষ্টমেণ্ট ইন পিপল হেল্থ, এডুকেশ্যন, এমপ্লয়মেণ্ট এণ্ড স্কিল। গতিকে সেই তিনিটা দিব লাগিব, ভাল পঢ়া শুনা দিব লাগিব, তাৰ হেল্থটো কেয়াৰ ল'ব লাগিব, ঠিক আছে, লগতে তাক ভালকৈ স্কিল দিব লাগিব, তেতিয়াহে মানৱ সম্পদলৈ ৰূপান্তৰিত হ'ব। Urbanization, in the coming years, a sizable portion of the working population will move to urban areas, causing a rapid and significant rise in the urban population. তো অহা আহি থকা 3 বছৰবোৰত আমাৰ ৱৰ্কিং এজ পপুলেশ্যনটো কি হ'ব, বহুত ডাঙৰ ৱৰ্কিং এজ পপুলেশ্যন এটা, সেইকাৰণে আৰ্বান এৰিয়ালৈ মুভ কৰিব, ঠিক আছে। সেইকাৰণে তোমাৰ আৰ্বান পপুলেশ্যনত বহুত বাঢ়ি যাব আৰু আৰ্বান এৰিয়াবোৰ আৰু ডেভেলপ হ'ব, কাৰণ তাত বেছি ফেচিলিটি আছে। কালি আমি এইটো ডিছকাছ কৰিছোঁ আৰ্বান এৰিয়াৰ কথাটো, ঠিক আছে।
নেশ্যনেল পপুলেশ্যন পলিচি 2000 তাৰনো কি আছে আমি চাওঁ এতিয়া দ্য নেশ্যনেল পপুলেশ্যন পলিচি লঞ্চ ইন 2000 is based on citizens' voluntary and informed consent when accessing reproductive healthcare services. তো নেশ্যনেল পপুলেশ্যন পলিচি তো নেশ্যনেল লেভেলত পপুলেশ্যনক লৈ পেলাই এটা পলিচি বনাইছিলে সেইটো 2000 চনত আহিছিলে ঠিক আছে আৰু তাক চিটিজেনবিলাকে ভলণ্টাৰীলি তাত পাৰ্টিচিপেট কৰিছিলে ঠিক আছে ইনফৰ্ম কনচেণ্ট লৈ পেলাই বনাইছিলে যাতে ৰিপ্ৰডাক্টিভ যিটো হেল্থ কেয়াৰ ছাৰ্ভিচ আছে সেইটো এক্সেছ পায় ইয়াৰ অবজেক্টিভনো কি আছিলে টু এড্ৰেছ ভেৰিয়াছ ইছ্যুজ কনচাৰ্নিং মেটাৰ্নেল হেল্থ চাইল্ড ছাৰ্ভাইভেল এণ্ড কণ্ট্ৰাচেপশ্যন as well as to make reproductive health care accessible and affordable to all. তো সেইটো আছিলে ইয়াৰ অবজেক্টিভ যে যিখিনি মেটাৰ্নেল হেল্থ আছে তাৰ লগত ৰিলেটেড যিখিনি ইছ্যুজ আছিলে সেইখিনি আমি এড্ৰেছ কৰিব লাগিব চাইল্ড ছাৰ্ভাইভেল তো সেই সময়ত চাইল্ড ইনফেণ্ট মৰ্টেলিটি ৰেটটো হাই আছিলে মেটাৰ্নেল মৰ্টেলিটি ৰেটটো হাই আছিলে সেইটো আমি কাৰ্ভ কৰিব লাগিব কণ্ট্ৰাচেপ্টিভ মেথডবোৰ আমি বেছিকৈ এৱাৰনেছ আনিব লাগিব মানুহৰ মাজত পপুলাৰ কৰিব লাগিব ঠিক আছে সেইকাৰণে তেতিয়া কি হ'ব পপুলেশ্যন গ্ৰ'থটো আমি কণ্ট্ৰল কৰিব পাৰিম ঠিক আছে লগতে মহিলাবিলাকৰ ৰিপ্ৰডাক্টিভ হেল্থটো আমি কি কৰিব লাগিব এফৰ্ডেবল কৰি তুলিব লাগিব হেল্থ কেয়াৰ এক্সেছটো ঠিক আছে তেওঁলোকৰ ৰিপ্ৰডাক্টিভ হেল্থটো আমি কেয়াৰ ল'ব লাগিব ঠিক আছে এনেকুৱা হ'ব নালাগিব যে একদম 10টা সন্তান জন্ম দিছে লাষ্টত গৈ মহিলাজনীয়ে হেল্থৰ অৱস্থাই নাই ঠিক আছে গতিকে সেইকাৰণে ফেমিলি প্লেনিংটো প্ৰমোট কৰিব লাগিব তো সেইবোৰ কাৰণে আহিছিলে নেশ্যনেল পপুলেশ্যন পলিচি 2000 IMR ইনফেণ্ট মৰ্টেলিটি ৰেট MMR মেটাৰ্নেল মৰ্টেলিটি ৰেট সেইবোৰ আমি কি কৰিব লাগিব এড্ৰেছ কৰিব লাগিব কমাব লাগিব কণ্ট্ৰাচেপ্টিভ মেথডবোৰ পপুলাৰ কৰিব লাগিব সেইবোৰ এৱাৰনেছ আনিব লাগিব যাতে এটা বেটাৰ ফেমিলি প্লেনিং কৰিব পাৰে মানুহবিলাকে ঠিক আছে ফেমিলি প্লেনিংবোৰ তেওঁলোকৰ মাজত প্ৰমোট কৰিব লাগিব এৱাৰনেছ আনিব লাগিব ওমেনৰ যিটো ৰিপ্ৰডাক্টিভ হেল্থ আছে সেইটো যাতে ভালকৈ কেয়াৰ লয় ঠিক আছে সেইটো এফৰ্ডেবল কৰি তোলে ইউনিভাৰ্চেলি এক্সেচেবল কৰি তোলে তাৰ কাৰণে আনিছিলে নেশ্যনেল পপুলেশ্যন পলিচি 2000 ইম্পৰ্টেণ্ট ফিচাৰ্ছবিলাক কি আছিলে ফ'কাছ অন চাইল্ড এণ্ড মেটাৰ্নেল হেল্থ আমি পালোঁ ৰিডিউচ IMR টু লেছ দেন 30% 30 per 1000 পিপল তো 1000 মানুহৰ ভিতৰত IMRটো সদায় 1000 ভিতৰত জোখা হয় দেই IMR ইনফেণ্ট মৰ্টেলিটি ৰেট 1000 যেতিয়া চাইল্ড বাৰ্থ হ'ব তাত কিমানটা শিশুৰ মৃত্যু ঘটিছে সেইটো হৈছে 1000 চাইল্ড বাৰ্থৰ এগেইনষ্টত জোখা হয় সেইটো আমি কিমানলৈ কমাম বুলি কৈছে 30 তো 1000 চাইল্ড বাৰ্থ যেতিয়া হ'ব তাত ইনফেণ্ট মৰ্টেলিটি ৰেট আমি 30 লৈকে কমাম বুলি কৈছে 30ও বেছি হৈছে সেইটো পৰা নাইকিয়া কৰি দিব লাগে হ'লেও কিবা কাৰণত হয়তো ইনফেণ্ট বেবীটো ঢুকাই যাব পাৰে গতিকে একেবাৰে নাইকিয়া কৰাটো টান হ'ব এণ্ড এচিভ ইউনিভাৰ্চেল ইমিউনাইজেশ্যন আৰু যিবোৰ বেবী হ'ব জন্ম হ'ব এটা সুস্থ বেবী জন্ম হ'ব লাগিব ঠিক আছে তো তেওঁলোকক ইউনিভাৰ্চেল ইমিউনাইজেশ্যন মানে তেওঁলোকক ভেকচিনেশ্যনৰ ব্যৱস্থা কৰি দিব লাগিব এতিয়া সৰু ল'ৰা ছোৱালীবিলাক পলিঅ' খোৱা হয় সেইকাৰণে আমাৰ ইণ্ডিয়াত পলিঅ' সম্পূৰ্ণ ইৰাডিকেটেড হৈ গৈছে ঠিক আছে এতিয়া ইণ্ডিয়াত পলিঅ' পেচেণ্ট নাই আৰু সেই পলিঅ'টো ইমানেই এৱাৰনেছ আনিলে ইমানেই মানে গ্ৰাউণ্ড লেভেলত এইটো প্ৰমোট কৰিলে আৰু ভালকৈ ইমপ্লিমেণ্ট কৰিলে চেলিব্ৰিটি এণ্ডৰ্ছমেণ্ট কৰিলে যে সেইটো পলিঅ' খুৱাই এতিয়া কি হ'ল বাচ্চাবিলাকক ফুলি ইমিউনাইজ হৈ গ'ল আৰু ইণ্ডিয়াত পলিঅ' পেচেণ্ট নাই পলিঅ'টো সম্পূৰ্ণৰূপে ইৰাডিকেট কৰিবলৈ সক্ষম হ'ল ৰিডিউচ MMR টু লেছ দেন 100 per লাখ আৰু মেটাৰ্নেল মৰ্টেলিটি ৰেটটো আমি পঢ়ি আহিছোঁ যে 1 লাখৰ হিচাপত জোখা হয় ইনফেণ্ট মৰ্টেলিটি ৰেট 1000 চাইল্ড বাৰ্থৰ এগেইনষ্টত কিমানটা বেবী মৃত্যু হৈছে ইনফেণ্টৰ মৃত্যু হৈছে আৰু মেটাৰ্নেল মৰ্টেলিটি ৰেটটো 1 লাখ যেতিয়া মহিলাই সন্তান প্ৰসৱ কৰিব তেওঁলোকৰ ডেলিভাৰী হ'ব 1 লাখ মহিলাৰ ভিতৰত কিমানগৰাকী মহিলাৰ মৃত্যু হৈছে সেইটো হৈছে মেটাৰ্নেল মৰ্টেলিটি ৰেট সেইটো আমি 1 লাখ মহিলাই যেতিয়া প্ৰসৱ কৰিব ঠিক আছে ডেলিভাৰী দিব তাত তেওঁলোকৰ মৃত্যুৰ হাৰটো 100লৈ কমাব লাগিব ঠিক আছে সেইটো এতিয়া 0 কৰি দিব পাৰিলে বহুত ভাল কিন্তু কিবা কাৰণত ল'ৰা ছোৱালী জন্ম দিওঁতে সন্তান প্ৰসৱ কৰোঁতে মাকগৰাকী ঢুকাই যায় গতিকে সেইটো যিমান পাৰোঁ আমি সিমান কম কৰিব লাগিব এচিভিং 80% ইনষ্টিটিউচনেল ডেলিভাৰীজ
তো তেওঁলোকে যাতে ঘৰতে সন্তান প্ৰসৱ নকৰে, তেওঁলোকে ডেলিভাৰীটো যাতে হস্পিটেলত হওক, সেইটো ইনষ্টিটিউশ্যন ডেলিভাৰীটো আমি 80%লৈ এচিভ কৰিব লাগিব। সেইটো টাৰ্গেট 2000 চনতে লৈছিলে। এণ্ড 100% ট্ৰেইন পাৰ্চনেল ডেলিভাৰীজ, আৰু আগতে সেই ধাইবিলাকে আহি পেলাই ডেলিভাৰী কৰি দিয়ে, এতিয়া এটলিষ্ট ডক্টৰৰ পৰামৰ্শ মতে বা ডক্টৰ থকা অৱস্থাত নাৰ্ছ থাকোঁতে সেই ডেলিভাৰীটো হয়। তাৰ কাৰণে আমি কি কৰিব লাগিব, মানুহবিলাকক ট্ৰেইন দিব লাগিব। তো ট্ৰেইন পাৰ্চনেল ডেলিভাৰীজ হোৱাটো আমি 100% কি কৰিব লাগিব, আমি এচিভ কৰিব লাগিব। এইবিলাক সেই 2000 চনতে তেওঁলোকে টাৰ্গেট লৈছিলে। ডেলিভাৰীজ, দ্য পলিচি প্ৰমোট এণ্ড 80% ইনষ্টিটিউশ্যনেল ডেলিভাৰী এণ্ড 100% ট্ৰেইন পাৰ্চন ডেলিভাৰী টাৰ্গেট। তো যিবিলাকে ডেলিভাৰী কামৰ লগত জড়িত হৈ থাকিব, তো তেওঁলোক কিন্তু সম্পূৰ্ণ ট্ৰেইন হ'ব লাগিব। আৰু যেতিয়া ডেলিভাৰী হ'ব ইনষ্টিটিউশ্যনত, সেইটো ট্ৰেইন মানুহবিলাকেহে সেইটো ডেলিভাৰীটো কৰাব, সেইটো 100% কৰিব লাগিব। টাইমলাইন বেছড টাৰ্গেট, ইমিডিয়েট টাৰ্গেট টু এড্ৰেছ আনমেট কণ্ট্ৰাচেপশ্যন এণ্ড হেল্থ কেয়াৰ ইনফ্ৰাষ্ট্ৰাকচাৰ এণ্ড হেল্থ পাৰ্চনেল নিড। মিড টাৰ্ম টাৰ্গেট টু ৰেইজ দ্য টোটেল ফাৰ্টিলিটি ৰেট টু দ্য ৰিপ্লেচমেণ্ট লেভেল 2.1 বাই 2010। তো ৰিপ্লেচমেণ্ট লেভেলৰ ফাৰ্টিলিটি ৰেটটো কিমান, 2.1, সেইটো আমাৰ হৈ আছে। তাৰকৈ তললৈ গ'লেহে আমাৰ দিগদাৰ হৈ যাব। যিমান মানুহ মৰিব সিমানৰ এগেইনষ্টত পপুলেশ্যন কমিহে গৈ থাকিব, সেইখিনি ৰিপ্লেচমেণ্ট কৰিবলৈ বাচ্ছা জন্ম নহ'বই। লং টাৰ্ম টাৰ্গেট টু এচিভ এ ষ্টেবল পপুলেশ্যন বাই 2045। ডিজিজ কণ্ট্ৰল এণ্ড লিংকেজ টু আয়ুষ। আয়ুষ ফুল ফৰ্মটো কি জানা? আয়ুৰ্বেদা, য়োগা, ইউনানী, সিদ্ধা আৰু হোমিওপেথি। It seeks to integrate and converse all related social sector programs related to communicable diseases like নিক্ষয়, TB elimination। তো কিছুমান এতিয়া ছ'চিয়েল ছেক্টৰ প্ৰগ্ৰেম আনিম বুলি কৈছিলে, যিবিলাকে কমিউনিকেবল ডিজিজ, কমিউনিকেবল মানে কি, যিবোৰ খুচুৰা বেমাৰবোৰ আছে, তো সেইবোৰ টাৰ্গেট কৰিছিলে। সেইবোৰ টাৰ্গেট কৰি পেলাই কিছুমান ছ'চিয়েল ছেক্টৰ প্ৰগ্ৰেম আনিছিলে। এক্সাম্পলটো দিছে নিক্ষয়, TB এলিমিনেশ্যন। তো তো ইণ্ডিয়াত কৈছে TB এলিমিনেট কৰিব 2025 চনৰ ভিতৰত টাৰ্গেট এটা লৈছিলে, ঠিক আছে, নেশ্যনেল TB এলিমিনেশ্যন প্ৰগ্ৰেম। কিন্তু সেইটো পূৰ্ণ নহ'ল। উল্টাকৈ আমাৰ কি হ'ল, 2025 চনত গোটেই ৱৰ্ল্ড ৱাইড চবচে বেছিকৈ TB বেমাৰী, টিউবাৰকুলোচিছৰ বেমাৰী পেচেণ্ট আমাৰ ইণ্ডিয়াতে আছে। কিন্তু টাৰ্গেটটো ভাল লৈছে, সেইটো এচিভ কৰিবলৈ অকণ টাইম লাগিব। এম্ফাচিছ দ্য ৰোল অফ আয়ুষ মেডিচিন ইন এচিভিং পাব্লিক হেল্থ গ'লছ। টাৰ্গেট বেছড অন ইউথ এডুকেশ্যন, মেকিং স্কুল এডুকেশ্যন ফ্ৰী এণ্ড কম্পালচৰী আনটিল দ্য এজ অফ 14। মেৰিজ, এনকাৰেজ গাৰ্লছ to marry later than the age of 18, preferably after the age of 20। তো কিছুমানে 18 বছৰ হোৱালৈ ৰখি থাকে, তাৰপিছত ছোৱালী বিয়াই পাতি দিয়ে, কৈছে এটলিষ্ট 20 বছৰ বয়সলৈ ৰখক, ছোৱালীজনী ডিগ্ৰীটো পাছ কৰিব দিয়ক, তাৰপিছত বিয়া পাতিব। তো অকণ মেৰিজটো ডিলে কৰিবৰ কাৰণে এনকাৰেজ কৰিব। ডিটাৰমিনেণ্ট অফ পপুলেশ্যন চেঞ্জ, পপুলেশ্যন যে চেঞ্জ হৈছে কেনেকৈ গম পাবা, কেনেকৈ ডিটাৰমাইন কৰিবা। 3 মেজৰ ফেক্টৰ্ছ ডেট ডিটাৰমাইন দ্য চেঞ্জ ইন পপুলেশ্যন অফ এনি কাণ্ট্ৰি। ফাৰ্টিলিটি, কোনোবাখন দেশত কিমানখিনি ফাৰ্টিলিটি ৰেট আছে, কিমান বাচ্চা জন্ম হৈ আছে। মৰ্টেলিটি, কোনোবাখন দেশত কিমান মানুহ মৰি আছে। মাইগ্ৰেশ্যন, কোনোবাখন দেশত কিমান মানুহ আহি আছে, ইমিগ্ৰেশ্যন হৈ আছে আৰু এমিগ্ৰেশ্যন হৈ আছে, কিমান মানুহ কাম কৰিবৰ কাৰণে বাহিৰলৈ ওলাই গৈছে। তো সেইবিলাকো কিছুমান ফেক্টৰ আছে যিবোৰৰ ওপৰত ডিপেণ্ড কৰি পেলাই আমি পপুলেশ্যন চেঞ্জটো ডিটাৰমাইন কৰিব পাৰোঁ। এতিয়া ফাৰ্টিলিটিৰ বিষয়ে চাওঁ। জেনেৰেল ফাৰ্টিলিটি ৰেট, ইট ইজ দ্য নাম্বাৰ অফ লাইফ বাৰ্থ ডুৰিং এ ৰেফাৰেঞ্চ পিৰিয়ড পাৰ 1000 ওমেন অফ ৰিপ্ৰডাক্টিভ এজ। তো ওমেনবিলাকে ৰিপ্ৰডাক্টিভ এজত, ঠিক আছে, প্ৰায় 1000গৰাকী ওমেনে তেওঁলোকৰ ৰিপ্ৰডাক্টিভ এজত কিমানটা ল'ৰা ছোৱালী জন্ম দিয়ে, সেইটো হৈছে জেনেৰেল ফাৰ্টিলিটি ৰেট। তো ওমেনৰ ৰিপ্ৰডাক্টিভ এজটো আমি গম পালোঁ, তেওঁলোকেতো ধৰিলোঁ 18-19 বছৰ বয়সৰ পৰা আৰম্ভ কৰি মেনোপজ নোহোৱালৈকে ল'ৰা ছোৱালী জন্ম দিব পাৰে। তো 1000গৰাকী ওমেনে তেওঁলোকৰ ৰিপ্ৰডাক্টিভ এজটোত কিমানটা ল'ৰা ছোৱালী জন্ম দিয়ে, সেইটো হৈছে জেনেৰেল ফাৰ্টিলিটি ৰেট। আৰু টোটেল ফাৰ্টিলিটি ৰেটত আমি গম পাইছোঁ যে এগৰাকী ওমেনে তেওঁলোকৰ ৰিপ্ৰডাক্টিভ এজটোত তেওঁ কিমানখিনি ল'ৰা ছোৱালী জন্ম দিছে, সেইটো হৈছে টোটেল ফাৰ্টিলিটি ৰেট। তো ইয়াত 1000গৰাকী যেতিয়া ওমেনৰ ৰিপ্ৰডাক্টিভ এজত কিমানটা ল'ৰা ছোৱালী জন্ম দিয়ে তাৰ এভাৰেজটো উলিয়াই, সেইটো হৈছে জেনেৰেল ফাৰ্টিলিটি ৰেট। আৰু ইয়াত এগৰাকী ওমেনে তেওঁৰ ৰিপ্ৰডাক্টিভ এজটোত কেইটা ল'ৰা ছোৱালী জন্ম দিছে, সেইটো যেতিয়া আমি চাওঁ, সেইটো হৈছে টোটেল ফাৰ্টিলিটি ৰেট। ডিটাৰমিনেণ্ট অফ হাই ফাৰ্টিলিটি, লেক অফ দ্য বডিলি ৰাইটছ উইথ ৰেফাৰেঞ্চ টু ৰিপ্ৰডাকশ্যন। এতিয়া ওমেনবিলাকৰ বডিৰ লৈ পেলাই ৰাইটৰ কথা কৈছে। তো খুব কমেই তেনেকৈ দেখিবলৈ পোৱা যায়। আগতে মানে বিয়া মেইনলি কিয় পাতে, কাৰণ বংশ বৃদ্ধি কৰিব লাগে, ল'ৰা ছোৱালী জন্ম দিব লাগে। তো বিয়া হোৱাৰ পিছতে মানে
শহুৱেকৰ ঘৰত শাহু শহুৱেকে হওক বা হাজবেণ্ডৰ ৰিলেটিভে হওক বা হাজবেণ্ডে হওক তো সন্তান জন্ম দিবৰ কাৰণে উৎপাত তেওঁলোকৰ নাতিপুতি লাগে বংশাক বঢ়াব লাগে সন্তান জন্ম দিব লাগে তো ওমেনগৰাকীয়ে যদি ভাবে মই কিবা এটা কৰোঁ লাইফত ঠিক আছে এতিয়া সন্তান জন্ম নিদিওঁ তো তেওঁলোকৰ সেই নিজৰ বডিটোক লৈ পেলাই ৰাইটটো নাই মানে ঠিক আছে তো তেওঁলোকৰ উপায় নাই তো সন্তান জন্ম দিব নাতিপুতি দিব লাগে ল'ৰা ছোৱালী জন্ম দিব লাগে তো তেওঁলোকে ইয়েছ কৰি দিয়ে তো তেনেকৈ ফেমিলি প্লেনিং হয় তো সেই ফেমিলি প্লেনিঙত তেওঁলোকৰ কিন্তু অপিনিয়নটো ভইচটো বৰ এটা গুৰুত্ব দিয়া নহয় ঠিক আছে গতিকে তেওঁলোকৰ বডিটোক লৈ ৰাইটটো নাই কিন্তু সেইকাৰণে হাই ফাৰ্টিলিটিৰে দেখিবলৈ পোৱা যায় কিন্তু ৱেষ্টাৰ্ণ কাণ্ট্ৰিবিলাকৰ নিজৰ বডিটোক লৈ ৰাইট লৈ পেলাই ওমেনবিলাকে সময় মুভমেণ্ট আনি থাকে এডভকেট কৰি থাকে ঠিক আছে ৰাইট টু প্ৰেগনেঞ্চি এনেকুৱা ধৰণৰ আমি দেখিবলৈ পাইছোঁ ওমেনবিলাকৰ কনচেণ্টৰ এগেইনষ্টত তুমি তাইক প্ৰেগনেণ্ট কৰিব নোৱাৰা ঠিক আছে তাই যেতিয়া কনচেণ্ট দিব যে মই এতিয়া ফেমিলি প্লেনিং কৰিবৰ কাৰণে ৰেডি মই এতিয়া বাচ্ছা দিবৰ কাৰণে সাজু তো তেতিয়াহে তুমি বাচ্চাটো দিব পাৰিবা বা তাই প্ৰেগনেঞ্চি কনচিভ কৰিব পাৰিব ঠিক আছে ইকনমিক কালচাৰেল ছ'চাইটেল এজ ৱেল এজ ৰিলিজিয়াছ ভেলু অফ চিলড্ৰেন ইন দ্য ইণ্ডিয়ান ছ'চাইটি ঠিক আছে ইণ্ডিয়ান ছ'চাইটিত চিলড্ৰেনৰ যিবোৰ ৰিলিজিয়াছ ভেলু ছ'চাইটেল কালচাৰেল ইকনমিক ভেলু আছে সেইবিলাকৰ ওপৰতো ডিপেণ্ড কৰিব ঠিক আছে এতিয়া কিছুমান ৰিলিজনত দুটাকৈ সন্তান জন্ম দিয়াটো তেনেকুৱা ধৰণৰ কিছুমান পাৰ্চনেল ল' বনাই পেলাই থৈ দিছে তাৰ আণ্ডাৰত দুটাকৈ সন্তান জন্ম দিব ঠিক আছে কিছুমান ৰিলিজনত আকৌ তেনেকুৱা ধৰণৰ পাৰ্চনেল ল'বিলাকক কেইটা সন্তান জন্ম দিব তাৰ লৈ পেলাই কোনো ধৰণৰ লিমিট নাই গতিকে তাত কি হয় সন্তান জন্ম দুটাতকৈ বেছি হৈ যায় আগতে এতিয়া কি হৈছিলে এটা সময়ত যে ল'ৰা ছোৱালী ঢুকাই যায়গৈ ঠিক আছে গতিকে বেছিকৈ ল'ৰা ছোৱালী জন্ম দিয়াটো বিচাৰিছিলে তেতিয়া মানে কি হৈছিলে যেতিয়া এগ্ৰিকালচাৰ আহিলে এতিয়া আগতে ফেমিলি এটা আছিলে মাক দেউতাক ঠিক আছে হাজবেণ্ড এণ্ড ৱাইফ তো হাজবেণ্ড এণ্ড ৱাইফে একেলগে খেতি কৰিছিলে তো হাজবেণ্ডজন লাহে লাহে বুঢ়া হৈ আহিছে তো তেখেতে ভাবিব যে মোৰ যদি ল'ৰা ছোৱালী বেছিকৈ হয় তেনেহ'লে মোক সহায় কৰিবৰ কাৰণে মোৰ ল'ৰা ছোৱালীকেইটা মোক সহায় কৰিব বুঢ়া বয়সত তো তেওঁলোকে বেছিকৈ ল'ৰা ছোৱালী জন্ম দিছিলে ঠিক আছে কিন্তু সেই একেখিনি মাটিতে এজন মানুহে যিখিনি খেতি কৰোঁতে যিমানখিনি উৎপাদন হৈছিলে 4-5টা মানুহে খেতি কৰোঁতে একে উৎপাদনেই হৈ আছে তো ল'ৰা ছোৱালীকেইটাই নিশ্চয় মাক দেউতাকে হেল্প কৰি আছে বুঢ়া বয়সত কিন্তু তেওঁলোকে কি হৈছে একেটা এক্টিভিটিতে জড়িত হৈ আছে আৰু তেওঁলোকৰ উৎপাদনো একে আছে গতিকে তাত কিন্তু তেওঁলোকে ডিছগাইজ এমপ্লয়মেণ্ট দেখিবলৈ পোৱা যায় ঠিক আছে তেওঁলোকে দেখা দেখি কাম কৰি আছে কিন্তু উৎপাদন বঢ়া নাই তো সেই সময়ত মানুহবিলাকে নিজৰ ল'ৰা ছোৱালীৰ পৰা বুঢ়া বয়সৰ হেল্প পাবৰ কাৰণেও বেছিকৈ ল'ৰা ছোৱালী জন্ম দিছিলে তো এইবিলাক কিছুমান কাৰণতো হাই ফাৰ্টিলিটি দেখিবলৈ পোৱা যায় এবচেঞ্চ অফ ইজি এডপশ্যন প্ৰচিডিউৰ তো আমাৰ এডপশ্যন প্ৰচিডিউৰটো যদি ইজি হৈ যায় তেনেহ'লে তোমাৰ হাই ফাৰ্টিলিটি দেখিবলৈ পোৱা যাব ঠিক আছে ৰিলিজিয়াছ আইডিঅ'লজি তাক লৈ পেলাই হাই ফাৰ্টিলিটি দেখিবলৈ পোৱা যায় আৰ্লি মেৰিজ এণ্ড আৰ্লি চাইল্ড বিয়াৰিং সোনকালে বিয়া দিলে 18 বছৰ বয়সত বিয়া দিলে 19 বছৰ ল'ৰা ছোৱালী জন্ম হ'ল 2 বছৰ গেপ দিলে 21 বছৰত হ'ল 25 বছৰত হ'ল 30 বছৰত হ'ল 35 বছৰত হ'ল 40 বছৰত হ'ল তো সোনকালে বিয়া দিলে কি হয় ল'ৰা ছোৱালী জন্ম দিবৰ কাৰণে ৰিপ্ৰডাক্টিভ টাইমটো বহুত পাই যায় ঠিক আছে তো সোনকালে আগতেতো 12-13 বছৰ বয়সতে বিয়া দি দিয়ে তো গোটেই ৰিপ্ৰডাক্টিভ এজটোত 6, 7, 8, 10টালৈকে ল'ৰা ছোৱালী জন্ম দিছিলে তো আৰ্লি মেৰিজ হ'লে আৰ্লি চাইল্ড বিয়াৰিং হ'লে কি হয় ফাৰ্টিলিটি ৰেটটো বেছি হৈ যায় তাৰ কাৰণে তোমাৰ পপুলেশ্যনটো বাঢ়ি যায় প্ৰিফাৰেঞ্চ ফৰ চনছ ইন ফেমিলি এতিয়া যেতিয়ালৈকে ল'ৰা সন্তান জন্ম নহয় তেতিয়ালৈকে মানে প্ৰেগনেঞ্চি কনচিভ কৰিয়ে থাকে ল'ৰা ছোৱালী জন্ম দিয়ে থাকে যেতিয়া ল'ৰা সন্তান জন্ম হ'ব তেতিয়াহে এইটো ৰখায় আৰু প্ৰথমতে ছোৱালী এজনী হ'ল নাই নেক্সট টাইম আকৌ ল'ৰা এটা হোৱা আশাত আকৌ এবাৰ কি কৰিব ফেমিলি প্লেনিং কৰিব আকৌ ছোৱালী হ'ল আকৌ এবাৰ ল'ৰা এটা হোৱা আশাত আকৌ ফেমিলি প্লেনিং কৰিব তেনে কৰোঁতে বহুত মানে পপুলেশ্যনটো বাঢ়ি যায়গৈ ৰিজনছ ফৰ দ্য ডিক্ৰিজ ইন টোটেল ফাৰ্টিলিটি ৰেট এডুকেশ্যন মানুহে শিক্ষা পোহৰ পৰিছে পঢ়া শুনা কৰি গম পাইছে যে আমাৰ পপুলেশ্যনটো বহুত বেছি হ'লে আমাৰ দেশৰ ৰিচোৰ্চবোৰৰ ওপৰত প্ৰভাৱ পৰিব আমাৰ নেক্সট জেনেৰেশ্যনে খাবলৈ নাপাই মৰিব গতিকে সেইজনে শিক্ষা পোহৰ পোৱাৰ কাৰণে সেই কথাখিনি গম পোৱাৰ কাৰণে সেইখিনি ইনফৰ্মেশ্যন গম পোৱাৰ কাৰণে তেওঁলোকে জানি বুজি কি কৰিছে ফেমিলি প্লেনিংটো দুটাত কৰি পেলাই থৈ দিছে ঠিক আছে সেই দুটা ল'ৰা ছোৱালী জন্ম দিম তেতিয়া আমি ভালকৈ পঢ়া শুনা কৰিব পাৰিম ভালকৈ খুৱাব পাৰিম ভালকৈ পিন্ধাব পাৰিম বা সিহঁতৰ কেৰিয়াৰ হোৱাকৈ আমি সিহঁতৰ এডুকেশ্যনটো প্ৰভাইড কৰিব পাৰিম হেল্থকেয়াৰ এক্সেছ দিব পাৰিম কিন্তু তাতকৈ যদি বেছি সন্তান হয় তেনে আমাৰ ওপৰত ফাইনেন্সিয়েল বাৰ্ডেন পৰিব আমাৰ এটা ইনকামো নাই গতিকে আমি কি কৰিম ভালকৈ আমি ফেমিলি প্লেনিং কৰিম হামদো হামাৰ এইটো সেইটো আমি সেইটো পথাৰটো আমি ফ'ল' কৰিম তো এডুকেশ্যনৰ প্ৰভাৱত এইখিনি মানুহৰ কি হৈছে মেচিউৰিটি আহিছে গম পাইছে সেইখিনি নলেজ হৈছে সেইখিনি উইষ্টম হৈছে সেইকাৰণে কি হৈছে ফাৰ্টিলিটি ৰেটটো কমি গৈছে ইনক্ৰিজ মবিলিটি
ডিলেইড মেৰিজ, দেৰিকৈ বিয়া পাতে, কেৰিয়াৰৰ ওপৰত ফ'কাছ কৰে, যেতিয়ালৈকে চাকৰি নাপায় তেতিয়ালৈকে বিয়াই নাপাতে, তেওঁলোকে নিজৰ লাইফত ষ্টেবিলিটি আনিব বিচাৰিছে, ফাইনেন্সিয়েলি ইণ্ডিপেণ্ডেণ্ট হ'ব বিচাৰিছে, ঠিক আছে, নিজৰ কেৰিয়াৰৰ ওপৰত ফ'কাছ কৰিছে, কেৰিয়াৰ বনাই লোৱাৰ পিছতহে বিয়া পাতে, সেইটো ডিলেইড মেৰিজ, তাৰ কাৰণেও টোটেল ফাৰ্টিলিটি ৰেট কমি গৈছে। ৱৰ্কিং ওমেন, কাম কৰি থকা মানুহবিলাকে ল'ৰা ছোৱালী ক'ত থৈ যাব, ল'ৰা ছোৱালী কেয়াৰে ল'ব নে এইপিনে প্ৰফেশ্যনেল কামেই কৰিব, তো ৱৰ্কিং ওমেনবিলাকেও লাহেকৈ ল'ৰা ছোৱালী সন্তান জন্ম দিয়াটো কমেই প্ৰিফাৰ কৰে, ঠিক আছে। Overall prosperity is all contributing to falling total fertility rate. Example, Bihar with the highest total fertility rate of 3.2 had a maximum percentage of illiterate women at 26.8%. বিহাৰত 100 গৰাকী ওমেনৰ ভিতৰত মাত্ৰ 26 গৰাকীহে পঢ়া শুনা কৰা মানুহ, ঠিক আছে। গতিকে তাত কি হৈছে, তাত পঢ়া শুনা কম মানুহবিলাকৰ, ওমেনবিলাকৰ, ঠিক আছে, সেইকাৰণে তেওঁলোকৰ ফেমিলি প্লেনিং একো নাই, ঠিক আছে। গতিকে শিক্ষাৰ পোহৰ নোপোৱাৰ কাৰণে তেওঁলোকৰ কি হৈছে, টোটেল ফাৰ্টিলিটি ৰেটটো বহুত বেছি হয়। কিন্তু কেৰেলাত হায়েষ্ট লিটাৰেচি ৰেট, তাত ওমেনবিলাকৰ লিটাৰেচি ৰেটটো হায়েষ্ট 99, 100 গৰাকীৰ ভিতৰত 99 গৰাকীয়ে পঢ়া শুনা, গতিকে তাত কি হৈছে, ফাৰ্টিলিটি ৰেটটো কম, ঠিক আছে। তো পঢ়া শুনা শিক্ষাৰ পোহৰে কেনেকৈ সকলো চেঞ্জ কৰি দিব পাৰে, সেইকাৰণে শিক্ষা লোৱাটো জৰুৰী। মৰ্টেলিটি, ক্ৰুইড ডেথ ৰেট, ইট ইজ দ্য ৰেচিঅ' অফ দি টোটেল ৰেজিষ্টাৰ্ড ডেথ অকাৰিং ইন এ স্পেচিফাইড কেলেণ্ডাৰ year to the total mid-year population of that year multiplied by 1000. ডেথ ৰেটৰ কথা কৈছে। এতিয়া ডেথ হ'লে মানুহৰ মৃত্যু হ'লেও, বাৰ্থ জন্ম হ'লে যেনেকৈ বাৰ্থ চাৰ্টিফিকেট বনাব লাগে, ঠিক আছে, সেইটো ৰেজিষ্টাৰ কৰিব লাগিব, মৃত্যু হ'লেও ৰেজিষ্টাৰ কৰিব লাগিব, তেতিয়া ডেথ চাৰ্টিফিকেট উলিয়াব লাগিব, ঠিক আছে। গতিকে দ্য ৰেচিঅ' অফ দি টোটেল ৰেজিষ্টাৰ্ড ডেথ অকাৰিং ইন এ স্পেচিফাইড কেলেণ্ডাৰ ইয়েৰ, এবছৰত যিমানখিনি মানুহ মৰিলে, ঠিক আছে, টু দ্য টোটেল মিড ইয়েৰ পপুলেশ্যন অফ দ্য ইয়েৰ, সেই বছৰটো যিখিনি মিড ইয়েৰ পপুলেশ্যন আছে তাৰ এগেইনষ্টত কিমানখিনি মানুহ ঢুকালে, সেইটোক যদি তুমি 100 দি মাল্টিপ্লাই কৰি দিয়া তেতিয়া তোমাৰ ডেথ ৰেটটো গম পাই যাবা, ঠিক আছে। পপুলেশ্যনখিনি এগেইনষ্টত এখন গাঁৱত ছাপ'জ 100টা মানুহ আছে আৰু সেই গোটেই বছৰটোত এতিয়ালৈকে 10টা মানুহ ঢুকালে, তো 100টা মানুহ টোটেল পপুলেশ্যন আছিলে, টোটেল পপুলেশ্যনৰ এগেইনষ্টত কেইজন ঢুকালে, 10জন ঢুকালে, ইনটু 1000 কৰি দিয়া, তেতিয়া ডেথ ৰেটটো গম পাই যাব। As per recent data, the death rate in India has reduced from 9.8 in 1994 to 7.3 in 2020. তো ইণ্ডিয়াত 1994ত 9.8 আছিলে ডেথ ৰেট, আৰু সেইটো কমি পেলাই 2020 চনত 7.3 হৈছে। মানে কি বুজি পাইছানে, ডেথ ৰেটটো কমি গৈ আছে, এইপিনে ফাৰ্টিলিটি ৰেট বাঢ়ি গৈ আছে, ডেথ ৰেট কমি গৈ আছে, তাৰ ফলত কি হ'ব, পপুলেশ্যন ইনক্ৰিজ হ'ব। The expectation of life at birth, the average life expectancy for an Indian male is projected as 71 and 74 for females. তো ইণ্ডিয়াত এজন মতা মানুহ কিমান বছৰ জীয়াই থাকে বুলি কৈছে, এভাৰেজ লাইফ এক্সপেক্টেঞ্চি কিমান বুলি কৈছে, 71 বুলি কৈছে। ফিমেল এগৰাকীৰ এভাৰেজ লাইফ এক্সপেক্টেঞ্চি কিমান বুলি কৈছে, 74 বুলি কৈছে। লাইফ এক্সপেক্টেঞ্চি মানে জন্ম হোৱাৰ পৰা মানুহজন কিমান বছৰ বয়সলৈ জীয়াই থাকিব, সেইটো হৈছে এভাৰেজটো উলিয়াইছে, এভাৰেজ লাইফ এক্সপেক্টেঞ্চি। মতা হ'লে 71, মাইকী হ'লে 74, ইণ্ডিয়াত কিমানে জীয়াই থাকিবা। সেই আমাৰ ককা আইতাহঁতৰ নিচিনা 100 বছৰ জীয়াই থাকিম বুলি এতিয়া আশা কৰি লাভ নাই আৰু, এতিয়া 70 years মেক্সিমাম, তাৰ আগতে বেমাৰ চেমাৰ হৈ অৱস্থা নাইকিয়া হৈ যাব। ইনফেণ্ট মৰ্টেলিটি ৰেট, ইট ইজ দ্য নাম্বাৰ অফ ডেথ অফ চিলড্ৰেন আণ্ডাৰ 1 year অফ এজ পাৰ 1000 লাইফ বাৰ্থ। আমি গমে পাইছোঁ ইনফেণ্ট মৰ্টেলিটি ৰেট, 1000 চাইল্ড বাৰ্থৰ এগেইনষ্টত কিমানখিনি বেবী মৃত্যু হয়, সেইটো আছে তোমাৰ ইনফেণ্ট মৰ্টেলিটি ৰেট। আৰু তাত তোমাৰ বয়সটো গৈছে আণ্ডাৰ 1 year অফ এজ, বেবীটো জন্ম হোৱাৰ এবছৰ ভিতৰত যদি ঢুকাই যায় তেতিয়া সি IMRত পৰিব, ঠিক আছে। তো বেবীটো জন্ম হ'ল এবছৰ আগতে ঢুকাই গ'ল, এবছৰ হোৱাৰ আগতে, সেইটো IMRৰ ভিতৰত পৰিব। কিন্তু এবছৰ যদি বেছি হৈ যায় তেতিয়াহ'লে সেইটো IMR আণ্ডাৰত নপৰে। তো তাৰ কাৰণে ক্ৰাইটেৰিয়া সেইটোৱে, জন্ম হোৱাৰ এবছৰ আগতে ঢুকাব লাগিব, তেতিয়া IMR তাত ধৰা হ'ব। আৰু 1000 লাইফ চাইল্ড বাৰ্থৰ এগেইনষ্টত ধৰা হয়। আৰু MMRটোৰ কথা কৈছে, এইটো 1 লাখ, আমি গমেই পাইছোঁ। এজ পাৰ চেম্পল ৰেজিষ্ট্ৰেশ্যন ছিষ্টেম ছাৰ্ভে, ইণ্ডিয়া হেজ ৰিডিউচ ইটছ IMR বাই 50%, ঠিক আছে। তো 2006 চনত 1000 চাইল্ড বাৰ্থৰ ভিতৰত 57টা বেবীয়ে ঢুকাই গৈছিলে, কিন্তু 2020 চনত মাত্ৰ 28টা বেবীহে ঢুকায় 1000 লাইফ বাৰ্থৰ এগেইনষ্টত। তো বহুতখিনি কমি গৈছে, আমি 50% কমাবলৈ সক্ষম হৈছোঁ IMR। মেটাৰনেল মৰ্টেলিটি ৰেট, as per sample registration system, it was decreased from 167 in 2014 to 97 in 2020. তো 2014 চনত
মেটাৰনেল মৰ্টেলিটি ৰেট 1 লাখ যেতিয়া ওমেনে সন্তান জন্ম দিছিলে তাৰ ভিতৰত 167 গৰাকী ঢুকাই গৈছিলে কিন্তু 2020ত সেইটো কমি আহি 97 পাইছে ভেৰি গুড তো আইএমআৰ বেমাৰ আমি যথেষ্ট সংখ্যক কমাবলৈ সক্ষম হৈছোঁ Migration is a form of geographical mobility or spatial mobility between one geographical unit and another. ঠিক আছে মাইগ্ৰেশ্যন হয় এখন দেশৰ পৰা আন দেশলৈ যায় এটা জেগাৰ পৰা আন এটা জেগালৈ যায় এখন ৰাজ্যৰ পৰা আন এখন ৰাজ্যলৈ যায় এখন ডিষ্ট্ৰিক্টৰ পৰা আন এখন ডিষ্ট্ৰিক্টলৈ যায় সেইটোৱে মাইগ্ৰেশ্যন জিঅ'গ্ৰাফিকেল মবিলিটি বুলি কৈছে কিছুমান ফেক্ট দিয়া আছে এতিয়া ঠিক আছে সেই ফেক্টখিনি আমি এতিয়া চাব লাগিব যে কিহৰ কাৰণেনো মাইগ্ৰেশ্যনটো হয় Migration is a form of geographical fact-wise, India has experienced a notable reduction in internal migration. So, India's internal migration to কি হৈছে আমি বহুত কমাবৰ কাৰণে সক্ষম হৈছোঁ এটা ইণ্ডিয়াত যিখিনি এৰিয়াত বেছিকৈ ইণ্ডাষ্ট্ৰি আছে ইণ্ডাষ্ট্ৰিলেছ এৰিয়া তাত তোমাৰ জব নাই তো ইণ্ডাষ্ট্ৰি য'ত আছে ইণ্ডাষ্ট্ৰি ৰিচ এৰিয়া তাত জব আছে ইণ্ডাষ্ট্ৰি লেছ এৰিয়াৰ পৰা ইণ্ডাষ্ট্ৰি ৰিচ এৰিয়ালৈ মানুহবোৰ মাইগ্ৰেট কৰে সেইটো হৈছে ইণ্টাৰনেল মাইগ্ৰেশ্যন এখন ৰাজ্যৰ পৰা আন এখন ৰাজ্যলৈ এখন ডিষ্ট্ৰিক্টৰ পৰা আন এখন ডিষ্ট্ৰিক্টলৈ যোৱা ঠিক আছে আমাৰ ইয়াৰ পৰা আপাৰ আছামলৈ গুচি যায় তাত অইল ইণ্ডাষ্ট্ৰি আছে তাত কাম কৰিবলৈ গুচি যায় ঠিক আছে এতিয়া আমাৰ ইয়াত ছেমিকণ্ডাক্টৰ ইণ্ডাষ্ট্ৰি বনাইছে গতিকে লোৱাৰ যিবোৰ ডিষ্ট্ৰিক্ট আছে অসমৰ সেই লোৱাৰ আছামৰ পৰা এতিয়া সেই আপাৰ আছাম হ'লেও মিডল আছামত আহিব ইণ্ডাষ্ট্ৰিবিলাক কাম কৰিবৰ কাৰণে কিন্তু ইণ্ডিয়াত কি হৈছে সেই ইণ্টাৰনেল মাইগ্ৰেশ্যনটো বহুত কমাবৰ কাৰণে সক্ষম হৈছে দ্য নাম্বাৰ অফ ডমেষ্টিক মাইগ্ৰেণ্টছ ডিক্ৰিজ বাই এপ্ৰক্সিমেটলি 11.78% ঠিক আছে তো ডমেষ্টিক মাইগ্ৰেশ্যন আমি কি হৈছে বহুত কমাবৰ কাৰণে সক্ষম হৈছোঁ 2011 চনত 45 crore ইণ্টাৰনেল মাইগ্ৰেশ্যন দেখিবলৈ পোৱা গৈছিলে আৰু 2023 চনত সেইটো 40 crore নামি গৈছে তো সেইটোৱে আমি এটলিষ্ট 5 crore কমাবলৈ সক্ষম হৈছোঁ এতিয়াও 40 কোটি মানুহে ইণ্ডিয়াত কি হয় এখন ডিষ্ট্ৰিক্টৰ পৰা আন এখন ডিষ্ট্ৰিক্ট এখন ষ্টেটৰ পৰা আন এখন ষ্টেটলৈ কামৰ সন্ধানত ওলাই যায় বহুত আমাৰ ইয়াৰ পৰা কিমানে গৈ পেলাই কেৰেলা বেংগালুৰু চাউথৰ ষ্টেটবিলাকৰ কাম কৰি আছে পুনে হয়নে নহয় কাৰণ ইণ্ডিয়াত থাকিলে এতিয়া টেকনিকেল ডিগ্ৰী ল'লেও যদি অসমত যদি কাম কৰিবলৈ হেৰি নাপায় জব অপৰচুনিটি নাপায় ইয়াৰ পৰা ওলাই যাব বেলেগ ষ্টেটত গৈ পেলাই কাম কৰিব তেনেকুৱা এতিয়াও গোটেই অল ইণ্ডিয়াত 40 কোটি এনেকুৱা মানুহ আছে যে ইণ্টাৰনেল মাইগ্ৰেশ্যন কৰিছে ইণ্টাৰনেশ্যনেল মাইগ্ৰেণ্ট ষ্টক 2019 report, India is top source of international migrants with 5 million, 6.4% of the world's total migrant, international migrants. ঠিক আছে তো ইণ্ডিয়াৰ কথা কৈছে এতিয়া ইণ্টাৰনেশ্যনেল মাইগ্ৰেণ্টৰ ক্ষেত্ৰত ইণ্ডিয়া টপ হৈ আছে পুৰা 5 million পিপুল ঠিক আছে ইণ্টাৰনেশ্যনেল মাইগ্ৰেণ্ট ইণ্ডিয়াৰে হয় 6.4% of the total world's total migrant গোটেই ৱৰ্ল্ডৰ টোটেল মাইগ্ৰেণ্টৰ ভিতৰত ইণ্ডিয়াৰ কণ্ট্ৰিবিউশ্যন কিমান 6.4% গোটেই ৱৰ্ল্ডতো এতিয়া মানুহবিলাকে এখন দেশৰ পৰা আন এখন দেশলৈ গৈ আছে তো ইণ্ডিয়াত তাৰ কণ্ট্ৰিবিউশ্যন কিমান 6.4% ইণ্ডিয়াত তেনেকুৱা ধৰণৰ ইণ্টাৰনেশ্যনেল মাইগ্ৰেশ্যন কিমান আছে 5 মিলিয়ন ইণ্ডিয়াত এনুৱেলি 5 মিলিয়ন মানুহে আমাৰ ইণ্ডিয়াৰ পৰা বেলেগ দেশত কাম কৰিবৰ কাৰণে ওলাই যায় 5 মিলিয়ন 50 লাখ ৰিপৰ্ট ৰিলিজ বাই পপুলেশ্যন ডিভিজন অফ দি ইউনাইটেড নেশ্যন ডিপাৰ্টমেণ্ট অফ ইকনমিক এণ্ড ছ'চিয়েল এফেয়াৰ্ছ মাইগ্ৰেণ্ট এণ্ড দ্য SDG 10 to facilitate orderly, safe, regular, responsible migration, mobility of people through implementation of planned and well-managed migration policy. গতিকে এতিয়া মাইগ্ৰেশ্যন যে হৈছে এনেকুৱা হ'ব নালাগে যে এতিয়া আমাৰ একদম ৰুৰেল এৰিয়াৰ পৰা আৰ্বান এৰিয়াত গৈছে আৰ্বান এৰিয়াৰ ওপৰত লেণ্ডৰ ওপৰত ৰিচোৰ্চৰ ওপৰত ষ্ট্ৰেছ পৰি গৈছে গতিকে আমি কেনেকুৱা ধৰণৰ ৰেছপনচিবল মাইগ্ৰেশ্যন এটা আমি ফেচিলিটেট কৰিব লাগিব ছেফ হওক এনেকুৱা নহওক যে আৰ্বানত গৈ পেলাই তেনেকৈ ল' এণ্ড অৰ্ডাৰ ভাঙি অৱস্থা এনেকৈ কৰি দিছে চেফটি নাইকিয়া হৈ গৈছেগৈ ঠিক আছে গতিকে এটা অৰ্ডাৰলি মাইগ্ৰেশ্যন হওক ৰেছপনচিবল মাইগ্ৰেশ্যন হওক ছেফ মাইগ্ৰেশ্যন হওক সেইটো আমি ফেচিলিটেট কৰিব লাগিব ঠিক আছে তাৰ কাৰণে আমি ৱেল মেনেজ মাইগ্ৰেশ্যন পলিচি আনিব লাগিব মাইগ্ৰেশ্যনৰ ওপৰত ভালকৈ প্লেনিং কৰিব লাগিব পলিচি আনিব লাগিব আৰ্টিকল 19 আমাক কৈ থৈ দিছে ৰাইট টু ৰিচাইড এনি পাৰ্ট অফ দি কাণ্ট্ৰি ৰাইট টু মুভ থ্ৰু আউট দি কাণ্ট্ৰি আমাৰ ইচ্ছা কৰিলে গোটেই কাণ্ট্ৰিখনতে আমি ঘূৰা ফুৰা কৰি থাকিব পাৰোঁ য'তে মন যায় তাতে মাটি কিনি আমি থাকিব পাৰোঁ ঠিক আছে আগতে জম্মু কাশ্মীৰ নোৱাৰিছিলোঁ এতিয়া সেইটো আঁতৰাই দিলে আৰ্টিকল 370 আৰু আৰ্টিকল 35 আঁতৰাই দিলে তাতো মাটি কিনি তুমি থাকিব পাৰা গতিকে আৰ্টিকল 19 তোমাৰ সেইটো অধিকাৰ দিছে বিজনেছৰ ক্ষেত্ৰতে হওক কামৰ ক্ষেত্ৰতে হওক গোটেই অল ইণ্ডিয়াত তুমি য'তে মন যায় তাতে কাম কৰিবলৈ যাব পাৰা তাতে মাটি কিনি তাতে বসবাস কৰিব পাৰা ঠিক আছে এতিয়া কজেছ অফ মাইগ্ৰেশ্যননো কিহৰ কাৰণে হয় সেই বিষয়ে আমি এতিয়া চাম এতিয়া মাইগ্ৰেশ্যনৰ কজেছবোৰ কি হয় এমপ্লয়মেণ্ট মানুহৰ কাম বিচাৰি পেলাই মাইগ্ৰেশ্যন কৰে
এডুকেশ্যন আছে, মানুহৰ পঢ়া শুনা কৰিবৰ কাৰণে মাইগ্ৰেশ্যন কৰা দেখিবলৈ পোৱা যায়। ঠিক আছে, 2011 চনৰ চেঞ্চাছৰ মতে ইণ্ডিয়াৰ টোটেল পপুলেশ্যনৰ 1.77% পিপল মুভ এৱে ফৰ এডুকেশ্যন, পঢ়া শুনাৰ কাৰণে বাহিৰৰ দেশলৈ গুচি যায়। লেক অফ ছিকিউৰিটি, কিছুমান দেশত নাক্সাল যিবোৰ এৰিয়া আছে, নাক্সালিজম থকা এৰিয়া, মাওবাদী থকা এৰিয়া, তাত তেওঁলোকৰ ছিকিউৰিটি নাই, তাৰপৰা গুচি আহে সেইকাৰণে। ঠিক আছে, উদাহৰণ হিচাপে ছিকিউৰিটি ৰিজনত তেওঁলোকে তেনেকুৱা ধৰণৰ এৰিয়াৰ পৰা গুচি যায়গৈ। আৰ্বানাইজেশ্যন, আৰ্বান এৰিয়াবিলাকৰ সা সুবিধা ল'বৰ কাৰণে গুচি যায়, ইনকাম ভাল আছে, আৰ্বান এৰিয়াত গুচি যাব, তাৰ সা সুবিধাবোৰ ল'ব। বিয়া পাতি পেলাই বিয়া পতাৰ ওচৰত মহিলাবিলাকে নিজৰ ঘৰ এৰি মতাৰ ঘৰলৈ যাব লাগিব, সৰু শাহুৱেকৰ লগত থাকিব লাগিব, তেওঁলোকক সেৱা শুশ্ৰূষা কৰিব লাগিব। গতিকে তাৰ কাৰণেও মাইগ্ৰেশ্যনৰ কাৰণে, মেৰিজৰ কাৰণেও মাইগ্ৰেশ্যন হোৱা দেখিবলৈ পোৱা যায়। ইণ্টাৰ ডিষ্ট্ৰিক্টে হওক, ইণ্টাৰ ষ্টেটে হওক, এনেকুৱা ধৰণৰ মাইগ্ৰেশ্যন দেখিবলৈ আমি পাওঁ। এনভাইৰমেণ্টেল আৰু ডিজাষ্টাৰ, তাৰ কাৰণেও হ'ব পাৰে, যিবোৰ এনভাইৰমেণ্টেল ডিজাষ্টাৰ আছে তাৰ কাৰণে য'ত ডিজাষ্টাৰ হোৱা এৰিয়া সেইবোৰ এৰি পেলাই মানুহে অকণ ভাল এৰিয়ালৈ গুচি যায়। তাৰ ফলত ইম্পেক্ট কি পৰে? ইম্পেক্ট অফ মাইগ্ৰেশ্যন, পলিটিকেলি এক্সক্লুড হৈ যায়গৈ তেওঁলোকে। ঠিক আছে, যিবোৰ মাইগ্ৰেট কৰে তেওঁলোকে এতিয়া আগতে কি আছিলে, এখন ষ্টেটৰ পৰা আন এখন ষ্টেটত গ'লে সেইখন ষ্টেটত গৈ পেলাই তুমি ৰেচন কাৰ্ড থাকিলেও চাউল দালি নাপাইছিলা, কিন্তু এতিয়া কি ক'লে, ওৱান নেশ্যন কাৰ্ড কৰি দিলে, ONORC। তাৰ আণ্ডাৰত তুমি এখন ষ্টেটৰ পৰা আন এখন ষ্টেটলৈ কামৰ বা যিকোনো কামৰ কাৰণে গ'লে তাত থাকিলে তুমি সেই ৰেচন কাৰ্ডৰ আণ্ডাৰত চাউল দালি পাই থাকিবা। তো তেনেকুৱা ধৰণৰ কিছুমান সুবিধা আছে যিখন সেইখন ষ্টেটতে পাবা তুমি। ঠিক আছে, অসমতে তুমি কিছুমান পোষ্টত এপ্লাই কৰিবৰ কাৰণে তুমি ইয়াত ডমিচাইল ৰেচিডেণ্ট হিচাপে দেখাব লাগিব, বেলেগ ষ্টেটত গ'লে তাৰ তুমি এপ্লাই কৰিব নোৱাৰা সেইবোৰ। তো তেনেকুৱা ধৰণৰ কথা। পলিটিকেল ৰাইটছবিলাকৰ ক্ষেত্ৰতো এনেকুৱা ধৰণৰ আমি মাইগ্ৰেণ্টবিলাকে বেৰিয়াৰ ফেচ কৰা আমি দেখিবলৈ পাইছোঁ। ভোটিঙৰ ক্ষেত্ৰতো তেনেকুৱা হৈ যায়, যোনটো কনষ্টিটুৱেঞ্চি আছে তাতে ভোট কৰিব পাৰিবা, বেলেগৰ কনষ্টিটুৱেঞ্চিত বেলেগৰ এখন ৰাজ্যত থাকিলেও তাৰ কনষ্টিটুৱেঞ্চিত তুমি ভোট কৰিব নোৱাৰা, নিজৰ কনষ্টিটুৱেঞ্চিত গৈ পেলাই ভোট দিব লাগিব। তো ভোটিঙৰ ক্ষেত্ৰত, পলিটিকেল ৰাইটৰ ক্ষেত্ৰত কিছুমান এক্সক্লুজন হোৱা দেখিবলৈ পোৱা যায়। পপুলেশ্যন প্ৰেছাৰ ক'লে, যোনটো এৰিয়ালৈ গৈছে তাত তোমাৰ ৰিচ'ৰ্চ, জব এইবিলাকৰ ওপৰত প্ৰেছাৰ পোৱা দেখিবলৈ পোৱা যায়। হিউমেন ৰাইটটো ভায়োলেট হোৱা দেখিবলৈ পোৱা গৈছে। ঠিক আছে, এতিয়া মাইগ্ৰেশ্যনটো যদি ইৰেগুলাৰ হয় তাৰ ফলত কি হ'ব পাৰে, যোনখন ষ্টেটলৈ গৈছে কৃতিক, সেই ষ্টেটখনত যোনখিনি কাম কৰিব গৈছে সিহঁতৰ তাৰ পোষ্ট লেবাৰ যদি কৰি দিয়ে, তেওঁ যদি এক্সপ্লইটেশ্যন কৰে, হিউমেন ট্ৰেফিকিঙত লগায়, তো তেনেকুৱা ধৰণৰ কথা। ডকুমেণ্টছ নোহোৱাকৈ যোৱা মানুহবিলাক এইবিলাক কামতে লগায়। গতিকে ইৰেগুলাৰ মাইগ্ৰেশ্যনৰ ফলত ট্ৰেফিকিং, হিউমেন ট্ৰেফিকিং, ফৰ্চ লেবাৰ, এক্সপ্লইটেশ্যন দেখিবলৈ পোৱা যায়। ডেম'গ্ৰাফিক বেলেঞ্চ, এটা জেগাৰ পৰা আকৌ ৱৰ্ক ফ'ৰ্চটো যেতিয়া বেলেগ এটা জেগালৈ গুচি যায় তেতিয়া সেইটো জেগাত ৱৰ্ক ফ'ৰ্চৰ অভাৱ দেখিবলৈ পোৱা যায়। ঠিক আছে, গতিকে য়ং লেবাৰবিলাকৰ ডেফিচিট দেখিবলৈ পোৱা যায়। ইম্প্ৰুভ লিভিং ষ্টেণ্ডাৰ্ড, ভাল জেগাত গৈছে, জব অপৰচুনিটি পাইছে, পইচা ইনকাম কৰিছে, লাইফৰ কোৱালিটি ইনক্ৰিজ হৈছে, হয়নে নহয়? কালচাৰেল এক্সচেঞ্জ দেখিবলৈ পোৱা যায়, এটা জেগাৰ পৰা আন এটা জেগালৈ গ'লে সেইখিনি মানুহৰ লেংগুৱেজটো শিকিবলৈ পায়, তাৰ ৰিচুৱেল কালচাৰ সেইবোৰ শিকিবলৈ পায়, ট্ৰেডিশ্যনবোৰ শিকিবলৈ পায়। তো টলাৰেঞ্চটো বাঢ়ি গৈছেগৈ, ছ'চিয়েল কোহেশ্যন বাঢ়িছে, ইকুৱেলিটি আহিছে। ফুড ছিকিউৰিটিৰ ক্ষেত্ৰত কথা কৈছে, FAO মানে কি? FAO মানে কি মই নকওঁ, FAO মানে কি? ফুড এণ্ড এগ্ৰিকালচাৰ অৰ্গেনাইজেশ্যন, ৰাইট। 2018 চনৰ ৰিপৰ্ট এটা দিছিলে, ইট লিংক মাইগ্ৰেশ্যন টু বেটাৰ ফুড এণ্ড নিউট্ৰিচনেল ছিকিউৰিটি ফৰ মাইগ্ৰেণ্ট হাউচ হোল্ড। মাইগ্ৰেণ্ট মানুহবিলাকৰ কাৰণে ফুড আৰু নিউট্ৰিচন ছিকিউৰিটিটো আনিব লাগিব। ব্ৰেইন ড্ৰেইনৰ কথা কৈছে, ইয়াত পঢ়া শুনা কৰি পেলাই বেলেগ দেশলৈ গুচি যাব, তাৰ ইনকামৰ ক্ষেত্ৰত বেলেগ দেশত গুচি যায়গৈ, ভাল লাইফষ্টাইলৰ ক্ষেত্ৰত বেলেগ দেশলৈ গুচি যায়। তো ইয়াৰ পঢ়া শুনা কৰি পেলাই ইয়াৰ মানুহখিনি উন্নতিৰ কাৰণে কাম নকৰে, ইয়াৰ ছ'চাইটিয়ে দেশৰ কাৰণে কাম নকৰে, বেলেগ দেশৰ উন্নতিৰহে কাম কৰে। তো ইমান ধুনীয়া পঢ়া শুনা কৰি ইমান খৰচ কৰিলে সেইবোৰ মানুহে গৈ পেলাই তাৰ ফলাফলটো বেলেগ দেশকহে দি আছে। তাৰ ফলত কি হ'ব, ব্ৰেইন ড্ৰেইন দেখাবলৈ পোৱা যায়। লেবাৰ মাৰ্কেট ইফিচিয়েঞ্চি, মাইগ্ৰেশ্যন ব্ৰিজেছ লেবাৰ শ্বৰ্টেজেছ বাই ডিষ্ট্ৰিবিউটিং স্কিল এণ্ড আনস্কিল ৱৰ্কাৰ ৱেৰ নিডেড। তো য'ত স্কিল ৱৰ্কাৰ লাগে তাত স্কিল ৱৰ্কাৰ পোৱা যায়, য'ত আনস্কিল ৱৰ্কাৰ লাগে তাত আনস্কিল ৱৰ্কাৰ পোৱা যায়। তো লেবাৰ মাৰ্কেটৰ এফিচিয়েঞ্চি চলি আছে। ক্লাইমেট এডাপ্টেশ্যন দেখিবলৈ পাওঁ আমি। Migration acts as a coping mechanism during the climate crisis like flood and droughts. তাৰ কাৰণে কি ষ্টেপ লোৱা হৈছে? ইণ্টাৰ ষ্টেট মাইগ্ৰেণ্ট ৱৰ্কমেন ৰেগুলেশ্যন অফ এমপ্লয়মেণ্ট এণ্ড কণ্ডিশ্যন অফ ছাৰ্ভিচ এক্ট 1971। তাত কি কৈছে, ইণ্টাৰ ষ্টেট যে মাইগ্ৰেশ্যন হৈ থাকে তেওঁলোকৰ এমপ্লয়মেণ্টৰ কাৰণে কি সুবিধা দিছে। ইট ছিক্স টু এড্ৰেছ দ্য আনজাষ্ট ৱৰ্কিং কণ্ডিশ্যন অফ দি মাইগ্ৰেণ্ট ৱৰ্কাৰ। তো মাইগ্ৰেণ্ট ৱৰ্কাৰবিলাকৰ ৱৰ্কিং কণ্ডিশ্যনটো ভাল হ'ব লাগিব, হেল্থি হ'ব লাগিব।
including the necessity of gaining employment from middlemen, contractors or agents who compromise a monthly settlement of wages. তো সেই migrant worker বিলাকে working condition তো ভাল হ'ব লাগিব, তাৰ লগতে মাহে মাহে তেওঁলোকে wages পাই থাকিব লাগিব, এটা ভাল fair wages পাব লাগিব। আত্মনিৰ্ভৰ ভাৰত रोजगार योजना, आत्मनिर्भर भारत रोजगार योजना, it has been launched to incentivize employers for the creation of new employment along with social security benefit. तो migrant worker বিলাকক social security benefit দিব লাগিব। livelihood opportunities for rural population, দীন দয়াল অন্ত্যোদয় योजना আমি পঢ়িবলৈ পাইছো, নেশ্যনেল ৰুৰেল লিভলিহুড মিছনৰ অন্তত আহিছিলে। মহাত্মা গান্ধী নেশ্যনেল ৰুৰেল এমপ্লয়মেণ্ট গ্যাৰান্টি এক্ট, attracting and retaining of youth in agriculture. Infrastructure development in rural areas, smart villages, smart city will sustain korbo kana, smart villages banabo লাগিব। In India, the concept has been adopted by all three layers of government to encompass rural development. Rural mission আমি বাৰে বাৰে কৈছো, it aims to promote regional economic growth, improve essential services and establish well designed urban clusters. Pura full form ki providing urban amenities to rural areas, গাঁও এৰিয়া বিলাক rural area বিলাকত urban যিবোৰ ফেসিলিটি পোৱা যায় সেইবোৰ তাত প্ৰভাইড কৰা হ'ব। Pura providing urban amenities to rural areas, it seeks to tackle the program of migration of people from rural to urban areas by providing all amenities in village areas only. urban বলে যিখিনি সুবিধা পাবা সেইখিনি যদি গাঁৱত দি দিয়া তেনেহলে গাঁও মানুহখিনি urban এৰিয়ালৈ মাইগ্ৰেট নকৰিব। তো মাইগ্ৰেশ্যনৰ প্ৰবলেমটো টেকল কৰিব কাৰণে আনিছিলে পুৰা providing urban amenities in rural areas. Consequences of population growth, population growth হবলৈ কি কি consequence হ'ব পাৰে? high cost of living, যাই থাকিবৰ কাৰণে এটা তোমাৰ বেছি খৰচ কৰিব লাগিব। এটা পপুলেশ্যন বাঢ়ি গৈছে তো ডিমান্ডটো বাঢ়ি গৈছে, কিন্তু সাপ্লাইটো কমি আছে ন। তো সাপ্লাই যদি কমি যায় ডিমান্ডটো বাঢ়ি যায়, ইনফ্লেশ্যন হ'ব, ঠিক আছে। মাটিৰ দাম বাঢ়ি যাব, ফ্লেটৰ দাম বাঢ়ি যাব, খোৱা বস্তুৰ দাম বাঢ়ি যাব, শাক পাচলিৰ দাম বাঢ়ি যাব। তো জীৱন জীয়াই থাকিবৰ কাৰণে বহুত খৰচ কৰিব লাগিব। পেণ্ডেমিক এণ্ড ইনফেকচিয়াছ ডিজিজ, কিবা যেন ডিজিজ হয় সেইটো অতি সোনকালে বিয়পি পৰিব, ঠিক আছে। এটা স্লাম এৰিয়াবিলাকৰ বহুত হাইজেনিক লিভিং কণ্ডিশ্যনত থাকে, তাত বেমাৰ হোৱাৰ চান্সটো বেছি। স্লাম এৰিয়াত যদি কাৰোবাৰ ভালনাৰেবল ডিজিজ, কমিউনিকেবল ডিজিজ হৈছে, গোটেই স্লাম এৰিয়া মানুহখিনি তাৰ কবজাত পৰি যাব। তো অভাৰ ক্ৰাউডেড ৰিজিয়নছ ভালনাৰেবল টু আনহাইজেনিক লিভিং কণ্ডিশ্যন, মাল নিউট্ৰিশ্যন, লেক অফ এডিকুৱেট হেল্থ কেয়াৰ উইচ লিড টু ইনফেকচিয়াছ ডিজিজ। তো সেইবোৰ মানুহ ডিজিজৰ কাৰণে বেছিকৈ ভালনাৰেবল হয়। Conflict and war, overpopulation in developing countries put a major strain on the resources. Population বেছি হ'লে ৰিসোৰ্চৰ ওপৰত প্ৰেছাৰ পৰিবই। Conflict over water of the Nile among Egypt, Sudan and Ethiopia. তো নীল নদীৰ পানীখিনিক লৈ পেলাই ইজিপ্ত, সুদান, ইথিওপিয়া ইটো সিটোৰ লগত কনফ্লিক্ট হৈ গৈছে, ৰিসোৰ্চক লৈ কাজিয়া হৈ গৈছে, ৱাৰ হৈ গৈছে। Unsustainable agriculture practices, high use of chemical fertilizers, pesticides and weedicides has caused irreparable loss to soil. তো ইমান কেমিকেল ফাৰ্টিলাইজাৰ ইউজ কৰিছে, পেষ্টিচাইড ইউজ কৰিছে, চইলবিলাকে নিজৰ গুণাগুণ হেৰুৱাই পেলাইছে। ৱাটাৰ পলিউশ্যন হোৱা দেখিবলৈ পোৱা গৈছে, চইল পলিউশ্যন হোৱা দেখিবলৈ পোৱা গৈছে, চইল এচিডিফিকেশ্যন দেখিবলৈ পাইছোঁ। একুৱাটিক ইক'চিষ্টেম, ইট হেজ বিন ডিটৰিয়েটিং বিকজ অফ ডমেষ্টিক চিৱেজ। মানুহৰ ঘৰৰ পৰা যিখিনি পেলনীয়া সামগ্ৰী আছে গৈ পেলাই নদীত পেলাই দিবগৈ, ডাষ্টবিন ক'তো নাই, নদীত পেলাই দিবগৈ, ডাম্পিং ছাইট নাই, ঠিক আছে। ইণ্ডাষ্ট্ৰিয়েল ৱেষ্টেজবোৰ তাতে পেলাব, সেইকাৰণে কি হৈছে ৱাটাৰ পলিউশ্যন আছে, একুৱাটিক ইক'চিষ্টেমটো বৰবাদ হৈ গৈছেগৈ। Diversion of water for domestic and industrial agricultural uses, leading to increased river pollution and decrease in the self-cleaning properties of river. তো ৱাটাৰটো এতিয়া সেইকাৰণে মানুহ খাবলৈ নাপায়, কাৰণ ইণ্ডাষ্ট্ৰিবিলাকৰ বহুত ৱাটাৰ কনজাম্পশ্যন কৰে। তো ইণ্ডাষ্ট্ৰিবিলাকত ৱাটাৰ দি দিছে, এগ্ৰিকালচাৰ ইৰিগেশ্যনৰ কাৰণে ৱাটাৰ দি দিছে, মানুহৰ ড্ৰিংকিং ৱাটাৰ এভেইলেবিলিটি নাইকিয়া হৈ গৈছে। Ecological damage has been occurred because of the commercial needs, economic activities like agriculture, forest-based industry, mining, infrastructural activities, fuel wood, সেইবিলাকৰ কাৰণে ইক'লজিকেল ডেমেজ হৈছে, ঠিক আছে। ফৰেষ্ট-বেছড ইণ্ডাষ্ট্ৰি বনাইছে, গোটেই ফৰেষ্টৰ ইকনমি এনভাইৰনমেণ্টৰ ওপৰত প্ৰভাৱ পৰিছে, মাইনিং কৰিছে, তাৰ ওচৰৰ পাজৰ ইক'লজিৰ ওপৰত প্ৰভাৱ পৰিছে। The country's mangrove areas has been reduced from 7 lakh hectare to 4,50,000 hectare in the last 50 years. তো মেংগ্ৰোভ এৰিয়া কিমান ইম্পৰ্টেণ্ট হয় মেংগ্ৰোভ এৰিয়া, লেণ্ডশ্লাইড হ'ব নিদিলে সি মেংগ্ৰোভ এৰিয়াই। তাৰপিছত চুনামি আহিলে সেইটো এটা নেচাৰেল বেৰিয়াৰ হিচাপে কাম কৰে, ফ্লাডৰ ক্ষেত্ৰত নেচাৰেল বেৰিয়াৰ হিচাপে কাম কৰে। সেই মেংগ্ৰোভ এৰিয়াটো চবচে সুন্দৰ বন, তাত পোৱা যায় মেংগ্ৰোভ,
সুন্দৰবন ডেল্টাত পোৱা যায় সেই মেংগ্ৰোভ এৰিয়াটো গোটেই অল ইণ্ডিয়াত বৰ্তমান 7 লাখ হেক্টৰ আছিলে কমি গ'ল 4.5 লাখ হেক্টৰহে আছেগৈ লাষ্ট 50 বছৰ বহুত ইকলজিকেল ডেমেজ হৈছে এডভাৰ্ছ এফেক্ট অন হেবিটেট some 70 to 80% of freshwater marshes and lakes in the Geriatric floodplains have been lost in the last 50 years due to changes in land pattern তো বহুতখিনি নদী পানী শুকাই গৈছে পুখুৰী শুকাই গৈছে হ্ৰদ শুকাই গৈছে তো ফ্ৰেছ ৱাটাৰ ৰিচোৰ্চৰ অভাৱ দেখিবলৈ পোৱা গৈছে তো ৱে ফৰৱাৰ্ড কি টেক্স ইনচেন্টিভ অফাৰ ইনকাম টেক্স বেনিফিট টু দ্য কাপলছ উইথ 2 or 1 children to encourage smaller family তো যা সৰু ফ্যামিলি থাকিব সিহঁতক টেক্স বেনিফিট দিব লাগিব টেক্স ইনচেন্টিভ দিব লাগিব এগ্ৰিকালচাৰ ৰিফৰ্ম আনিব লাগিব বুষ্ট ফাৰ্ম প্ৰফিটেবিলিটি and stabilize food prices to ensure nutritional security ঠিক আছে ফুড প্ৰাইচেছবোৰ ষ্টেবিলাইজ কৰিব লাগিব নিউট্ৰিচনেল সিকিউৰিটি তেতিয়া আহিব ফুড প্ৰাইচটো যদি কম হয় তেতিয়া সেইবোৰ কিনিব পাৰিব ইনফ্লেশ্যন বাঢ়িলে সেইবোৰ কেনেকৈ কৰিব নিউট্ৰিচনেল সিকিউৰিটি ক'ৰ পৰা আহিব সোশ্যাল মাৰ্কেটিং প্ৰমোট ফেমিলি প্লেনিংটো প্ৰমোট কৰিব লাগিব স্মল ফেমিলি বেনিফিট থ্ৰু মিডিয়া এণ্ড এৱাৰনেছ কেম্পেইন স্মল ফেমিলি হ'লে কি বেনিফিট হ'ব এইটো আমি মিডিয়া থ্ৰু দি এৱাৰনেছ আনিব লাগিব এৱাৰনেছ কেম্পেইন কৰিব লাগিব ৰাইজিং লাইফ এক্সপেক্টেঞ্চি এণ্ড এজিং পপুলেশ্যন কেন ক্ৰিয়েট নিউ জব অপৰচুনিটিজ ইন এল্ডাৰ কেয়াৰ এণ্ড ৰিলেটেড ছাৰ্ভিচেছ তো সেই বুঢ়া মানুহবিলাকৰ কাৰণে এতিয়া এল্ডাৰ কেয়াৰ কিছুমান চেণ্টাৰ বনাইছে য'ত ল'ৰা ছোৱালীহঁতে কাম কৰে মাক দেউতাকৰ কেয়াৰ ল'বলৈ সময় নাই গতিকে তেওঁলোকে কিছুমান পি জি খুলি দিছে পি জিবিলাকৰ মা দেউতাকক থ'ব আৰু তাত পইচা দি থাকিলে হ'ল মা দেউতাক কেয়াৰ লৈ থাকিব তো এনেকুৱা ধৰণৰ এল্ডাৰ কেয়াৰ ইনষ্টিটিউট যেনেকৈ চাইল্ড কেয়াৰ চেণ্টাৰবোৰ থাকে এল্ডাৰ কেয়াৰ চেণ্টাৰো গঢ় লৈ হৈছে ঠিক আছে তো এজিং পপুলেশ্যনে এটলিষ্ট কিছুমানৰ ক্ষেত্ৰত জব অপৰচুনিটি ক্ৰিয়েট কৰি দিছে Sex education introduce comprehensive sex education to reduce ignorance about contraception among teenagers. Teenagerবিলাকৰ প্ৰেগনেন্সি বেছি দেখিবলৈ পোৱা গৈছে ঠিক আছে তো তেওঁলোকৰ মাজত কণ্ট্ৰাচেপ্টিভ খুব পপুলাৰ কৰিব লাগিব সেই বিষয়ে এৱাৰনেছ আনিব লাগিব Universal basic income implement as a safety net to support unemployed youth and generate job opportunities. সকলোকে ইউনিভাৰ্সাল বেসিক ইনকাম দিব লাগিব যদি এতিয়া ইনকাম চৰকাৰৰ ফালৰ পৰা দিব তুমি চাকৰি পোৱা নাই তথাপিও তোমাক চৰকাৰৰ ফালৰ পৰা তুমি যদি নিজৰ যিখিনি এক্সপেন্স আছে নিড আছে সেইখিনি পূৰ কৰিব পৰা তাৰ কাৰণে ইউনিভাৰ্সাল বেসিক ইনকাম ব্যৱস্থা কৰিব লাগিব ফৰেষ্ট এণ্ড ৱাটাৰ কনজাৰ্ভেশ্যন কৰিব লাগিব ৰিডিউচ ৰিসোৰ্স ৱেষ্টেজ ঠিক আছে এণ্ড প্ৰমোট সাষ্টেইনেবল ডেভেলপমেণ্ট ইন পলিচি ডিচিশ্যন ওমেন এম্পাৱাৰমেণ্ট কৰিব লাগিব তেওঁলোকৰ মাজত লিটাৰেচিটো ইম্প্ৰুভ কৰিব লাগিব হেল্থ এণ্ড ৱৰ্ক ফ'ৰ্চ পাৰ্টিচিপেশ্যন কি কৰিব লাগিব ইম্প্ৰুভ কৰিব লাগিব এজিং এতিয়া বুঢ়া হৈ গৈছে Aging refers to the process of becoming older, typically characterized by a gradual decline in physical and sometimes mental capabilities. Dementia দেখিবলৈ পাওঁ amnesia দেখিবলৈ পাওঁ বুঢ়া মানুহৰ মাজত physical ability to তেওঁলোকৰ কমি যায় ঠিক আছে In demographic terms, it refers to the increasing proportion of elderly individuals as 60 years and above in the total population. As per India Aging Report 2023, the population aged 60 plus was 10% in 2022 and projected to rise to 20% by 2050. এটা বৰ্তমান 2022 চনত ইণ্ডিয়াত 60 বছৰৰ ওপৰৰ পপুলেশ্যন কিমান 10% বুলি কৈছে 100টা হাতত তুমি 10টা তুমি 60 বছৰৰ ওপৰৰ মানুহ দেখিবলৈ পাবা কিন্তু 2050 চনলৈ তুমি 20টা দেখিবলৈ পাবা দুগুণ হৈ যাব ঠিক আছে অহা 25 বছৰ ইণ্ডিয়াত বুঢ়া মানুহৰ সংখ্যা দুগুণ হৈ যাব মানে কি ডিপেন্ডেন্ট পপুলেশ্যন বাঢ়ি যাব The number of people as 80 plus is expected to grow by 279% by 2050. 2050 চনলৈকে 80 বছৰ ওপৰৰ মানুহ বহুত বাঢ়ি যাব Between 2011 and 21, the elderly population grew by 41%. তো লাহে বুঢ়া মানুহৰ সংখ্যা বাঢ়ি গৈ আছে ডিপেন্ডেন্ট পপুলেশ্যনৰ সংখ্যা বাঢ়ি গৈ আছে ইমপ্লিকেশ্যন অফ এজিং হোৱাৰ ফলত কি প্ৰভাৱ পৰিব পাৰে ইকনমিক ইমপ্লিকেশ্যন ইণ্ডিয়াছ এজিং পপুলেশ্যন ইজ শ্ৰিংকিং দ্য ৱৰ্ক ফ'ৰ্চ তো ৱৰ্ক ফ'ৰ্চটো কমি গৈ আছে ডিপেন্ডেন্ট পপুলেশ্যন বাঢ়ি গৈ আছে ঠিক আছে তো সেই যিখিনি গভৰ্ণমেণ্ট এমপ্লয়ি আছে তেওঁলোকক পেঞ্চন দিব লাগিব ঠিক আছে ৱেলফেয়াৰ কৰিব লাগিব তেওঁলোকৰ বিভিন্ন কাৰণে স্কিম আনিব লাগিব এল্ডাৰ কেয়াৰ কাৰণে স্কিম আনিব লাগিব তাৰ কাৰণে কি হৈছে ৰিসোৰ্চৰ ওপৰত প্ৰেছাৰ পৰিছে ফাইনেন্সিয়েল বাৰ্ডেন বাঢ়ি গৈছে সেইকাৰণে OPS অল পেঞ্চন স্কিমটো সলনি NPS আনিলে নিউ পেঞ্চন স্কিম তাৰ সলনি আনিলে ইউনিভাৰ্চেল পেঞ্চন স্কিম যাতে চৰকাৰৰ ওপৰত সেই পেঞ্চন দিবলৈ গৈ পেলাই তেওঁলোকৰ ওপৰত ফাইনেন্সিয়েল বাৰ্ডেনটো কমি যায় তো তেওঁলোকে এটলিষ্ট সোশ্যাল সিকিউৰিটি আৰু পেঞ্চন দিব লাগিব কিন্তু চৰকাৰৰ ফালৰ পৰা ওপৰত বাৰ্ডেনটো কমিবৰ কাৰণে এনেকুৱা ধৰণৰ নতুন স্কিমবোৰ আনিছে
Healthcare challenges with rising cases of chronic and non-communicable diseases among the elderly. তো বুঢ়া মানুহবিলাকৰ ইমিউনিটি কমি যায়, গতিকে তেওঁলোকৰ নন কমিউনিকেবল ডিজিজ আৰু ক্ৰনিক ডিজিজবোৰ দেখিবলৈ পোৱা যায়। তো তেওঁলোকৰ কাৰণে গেৰিয়াট্ৰিক কেয়াৰ ব্যৱস্থা কৰিব লাগিব, ইনফ্ৰাষ্ট্ৰাকচাৰ ভাল বনাব লাগিব, এল্ডাৰ কেয়াৰ ইনফ্ৰাষ্ট্ৰাকচাৰ বনাব লাগিব। ঠিক আছে। Social implication, the breakdown of joint families has eroded traditional elder support. The joint family হৈ থাকোঁতে বুঢ়া মাক দেউতাকৰ বুঢ়া মানুহখিনিয়ে কেয়াৰ লোৱা মানুহ আছিলে। এতিয়া নিউক্লিয়াৰ ফেমিলি হৈ গ'ল, মা দেউতাকক এৰি পেলাই ঘৈণীয়েক পুতেকৰ লগত চহৰত থাকে, মা দেউতাকৰ কেয়াৰ কোনে ল'ব? গতিকে সেই নিউক্লিয়াৰ ফেমিলি হোৱাৰ কাৰণে এতিয়া কি হৈছে, এল্ডাৰ মানুহবিলাকৰ বুঢ়া বয়সত ছাপৰ্ট দিয়া মানুহ, কেয়াৰ লোৱা মানুহ কমি গৈছেগৈ। সেই এল্ডাৰ মানুহবিলাকে এতিয়া কি হৈছে, লোনলিনেছ ফিল কৰে, মেণ্টেল হেল্থ ইছ্যু বেছিকৈ বাঢ়িছে তেওঁলোকৰ। ঠিক আছে। পলিচি এণ্ড গভাৰ্নেন্স চেলেঞ্জেছ আছে, ৰিফৰ্ম অফ ৰিটায়াৰমেণ্ট এজ। তো ৰিটায়াৰমেণ্ট এজটো আগতে 60 আছিলে, এতিয়াও 60 হয়, সেইটো বঢ়াবৰ কাৰণে কৈছে, কাৰণ 60 পিছতো মানুহে কাম কৰিবৰ কাৰণে সুস্থ হৈ থাকে, গতিকে এটলিষ্ট বঢ়াই দিবৰ কাৰণে কৈছে। এণ্ড পেঞ্চন চিষ্টেমটো বুঢ়া মানুহৰ কাৰণে এতিয়া আগৰ বুঢ়া মানুহবিলাকে কি হৈছে, 2005 চনৰ পৰা যোনে যোনে চাকৰি পাইছে তেওঁলোকে OPS নাপায়। তো আগৰ মানুহবিলাকে নিজৰ যিটো ইনকাম আছিলে, সেই ইনকামটো আধা পইচা পেঞ্চন হিচাপে পাবলৈ সক্ষম হ'ব, কিন্তু এতিয়া 2005 চনৰ পিছত পেঞ্চনৰ পৰিমাণটো কমিব, সেইটো ছ'চিয়েল ছিকিউৰিটিৰ ওপৰতো কথা লৈ আহিছে। গভৰ্ণমেণ্টে কি কি ইনিচিয়েটিভ লৈছে? নেশ্যনেল পলিচি ফৰ অল্ডাৰ পেঞ্চন 1999. This policy aims to ensure financial security, health care, shelter, and social welfare for the elderly through a rights-based approach. তো বুঢ়া মানুহবিলাকেও এটা অধিকাৰ আছে, তেওঁলোকে সেই বুঢ়া বয়সৰ ছ'চিয়েল ছিকিউৰিটি, ফাইনেন্সিয়েল ছিকিউৰিটি পাব লাগিব, হেল্থ কেয়াৰ ছিষ্টেম ভালকৈ পাব লাগিব, ছ'চিয়েল ৱেলফেয়াৰ তেওঁলোকেও হ'ব লাগিব। তাৰ কাৰণে নেশ্যনেল লেভেলত অল্ডাৰ পাৰ্চনবিলাকৰ কেয়াৰ ল'বৰ কাৰণে পলিচি বনাইছিলে 1999 চনত। মেইনটেনেন্স এণ্ড ৱেলফেয়াৰ অফ পেৰেণ্টছ এণ্ড ছিনিয়ৰ চিটিজেনছ এক্ট 2007। তো পেৰেণ্টছ আৰু ছিনিয়ৰ চিটিজেনবিলাকৰ ৱেলফেয়াৰৰ কাৰণে মেইনটেনেন্সৰ কাৰণে এক্টখন আনিছিলে 2007 চনত। ইট মেণ্ডেটেডছ চিলড্ৰেন এণ্ড হেয়াৰ্ছ টু মেইনটেইন ছিনিয়ৰ চিটিজেনছ। তো যিবিলাক ল'ৰা ছোৱালী আছে তেওঁলোকে কি কৰিব লাগিব, মা দেউতাকৰ সেৱা কৰিব লাগিব, তেওঁলোকৰ কেয়াৰ ল'ব লাগিব বুঢ়া বয়সত, আৰু সেইটো এটা এখনে আনি পেলাই সেইটো কি কৰিলে, মেণ্ডেটৰী কৰি দিলে। প্ৰভাইড এ লিগেল মেকানিজম টু এড্ৰেছ নেগলেক্ট অৰ এবাণ্ডন। কোনোবাই যে নিজৰ মা দেউতাক এৰি থৈ গুচি গৈছে, নিজৰ মা দেউতাৰ বুঢ়া বয়সত কেয়াৰ লোৱাত নেগলেক্ট কৰিছে, তেওঁলোকৰ এগেইনষ্টত লিগেল কিছুমান মেকানিজম থাকিব, যিবোৰ সহায়ত তেওঁলোকক কি কৰা হ'ব, সেই বুঢ়া মানুহবিলাকৰ জাষ্টিছ দিয়া হ'ব। ইণ্টিগ্ৰেটেড প্ৰগ্ৰেম ফৰ অল্ডাৰ পেঞ্চনছ IPOP, অল্ডাৰ পেঞ্চনবিলাকৰ কাৰণে পাৰ্চনবিলাকৰ কাৰণে ইণ্টিগ্ৰেটেড প্ৰগ্ৰেম আনিছে। These support NGOs to deliver community-based services like daycare, healthcare, and awareness program for the elderly. Rashtriya Vayoshree Yojana, it provides assistive devices such as walkers and hearing aid to BPL elderly individual with age-related disability. তো যিবিলাকৰ BPL কাৰ্ড আছে সেই ধৰণৰ এল্ডাৰলি ইণ্ডিভিজুৱেলবিলাকক হিয়াৰিং এইড দিয়া হ'ব, খোজ কঢ়াৰ কাৰণে যিখিনি টুল লাগে সেইখিনি দিয়া হ'ব, এনেকুৱা ধৰণৰ ডিভাইচবোৰ দিব, এছিষ্টিভ ডিভাইচ কিছুমান দিব। ঠিক আছে। ৰাষ্ট্ৰীয় বায়োশ্ৰী যোজনা আণ্ডাৰ ইন্দিৰা গান্ধী নেশ্যনেল অল্ড এজ পেঞ্চন স্কিম। এইটো আমি আগৰবাৰ পঢ়ি আছোঁ, ইন্দিৰা গান্ধী নামত নেশ্যনেল লেভেলত অল্ড মানুহবিলাকৰ কাৰণে, বৃদ্ধ মানুহবিলাকৰ কাৰণে পেঞ্চন ব্যৱস্থা কৰা আছে। ইট গিভছ মান্থলি পেঞ্চন টু BPL ছিনিয়ৰ চিটিজেনছ, যিবোৰ ছিনিয়ৰ চিটিজেন আছে, ৰিটায়াৰ্ড পিপুল আছে, এল্ডাৰলি পিপুল আছে, যাৰ BPL কাৰ্ড আছে, তেওঁলোকক মান্থলি পেঞ্চন এটা দিয়া হ'ব ইন্দিৰা গান্ধী নেশ্যনেল অল্ড এজ পেঞ্চন স্কিমৰ আণ্ডাৰত। ছিনিয়ৰ চিটিজেনছ ৱেলফেয়াৰ ফাণ্ড। তো ছিনিয়ৰ চিটিজেনবিলাকৰ ৱেলফেয়াৰৰ কাৰণে ফাণ্ড এটা আনিছে। দিছ ফাণ্ড ইউটিলাইজেছ আনক্লেইম ডিপ'জিট টু ফাইনেন্স ৱেলফেয়াৰ এক্টিভিটিজ এণ্ড স্কিমছ এইম এট ইম্প্ৰুভিং elderly care and support system. Way forward. Policy reforms. The 1999 policy needs an update to reflect current demographic realities. তো 1999 চনত যে আনিছিলে নেশ্যনেল পলিচি ফৰ অল্ডাৰ পেঞ্চন, সেইখন এমেণ্ডমেণ্ট কৰিব লাগে। বৰ্তমানৰ যিখিনি মানুহ আছে এল্ডাৰ পিপুল, তেওঁলোকৰ নিডটো পূৰ কৰিবৰ কাৰণে তাৰ এমেণ্ডমেণ্ট কৰিব লাগে বুলি কৈছে। Universal coverage of pension and health insurance should be ensured to reduce elderly vulnerability. তো বয়স হোৱাৰ লগে লগে তেওঁলোকৰ কি হ'ল, তেওঁলোকে হেল্থটো প্ৰভাৱ পৰে, তো তেওঁলোকে হেল্থ ইঞ্চুৰেঞ্চৰ ব্যৱস্থা কৰিব লাগিব, বেছি ইনকামৰ ব্যৱস্থা কৰিব লাগিব, পেঞ্চনৰ ব্যৱস্থা কৰিব লাগিব, যাতে তেওঁলোকে এটা ডিগনিফাইড লাইফ জীয়াবলৈ পায়। গোটেই জীৱনটো চৰকাৰক খাটি পেলাই, চৰকাৰৰ কাৰণে কাম কৰি পেলাই তেওঁলোকে যদি এটা ডিগনিফাইড লাইফ লৈ জীয়াই থাকিব নোৱাৰে ৰিটায়াৰমেণ্টৰ পিছতো, তেতিয়া কাম কৰা কি লাভ? গতিকে সেইখিনি সুবিধা, মিনিমেল সুবিধা তেওঁলোকক দিব লাগিব।
Health infrastructure strengthening. Hospital must develop geriatric care unit and train medical staff in elderly care. Home-based health services can also be expanded. তো হস্পিটেলবিলাকত গেৰিয়াট্ৰিক কেয়াৰ ইউনিট খুলিব লাগিব, এল্ডাৰলি কেয়াৰ ক্ষেত্ৰত মেডিকেল ষ্টাফক ট্ৰেইনিং দিব লাগিব, হোম বেছড হেল্থ ছাৰ্ভিচ প্ৰভাইড কৰিব লাগিব। হোম বেছড হেল্থ ছাৰ্ভিচটো আমি আৰ্বান এৰিয়াবিলাকত দেখিবলৈ পাওঁ, গুৱাহাটীতো আছে। ঘৰত আহি পেলাই ইয়াত কেয়াৰ দি থৈ যাবহি, ঠিক আছে, ইয়াতে হেল্থ ছাৰ্ভিচ দি থৈ যাবহি, হোম বেছড হেল্থ ছাৰ্ভিচ। এইদৰে হেল্থৰ ইনফ্ৰাষ্ট্ৰাকচাৰটো ষ্ট্ৰেংথেন কৰিব লাগিব। প্ৰমোটিং এক্টিভ এজিং, ছিনিয়ৰ চিটিজেনছ শুড বি এনকাৰেজ টু এংগেজ ইন ভলণ্টিয়াৰিং, লাইফলং লাৰ্ণিং এণ্ড পাৰ্ট টাইম ৱৰ্ক টু মেইনটেইন দেয়াৰ ডিগনিটি এণ্ড প্ৰডাক্টিভিটি। তো ৰিটায়াৰমেণ্টৰ পিছতো যাতে তেওঁলোকে পাৰ্ট টাইম কামবিলাক কৰিব পাৰে, তাৰ কাৰণে তেওঁলোকক কি আকৌ এনকাৰেজ কৰিব পাৰে যে লাইফত বিজি হৈ থাকিব, জীৱনত টেনশ্যন কম হ'ব, বিজি হৈ থাকিলে টেনশ্যনটো কম দি থাকে, ঠিক আছে। তো এইখিনি আমি পঢ়িলোঁ, পপুলেশ্যনৰ ওপৰত যথেষ্টখিনি টপিক পঢ়িলোঁ, ঠিক আছে। মাইগ্ৰেশ্যন কিয় হয়, প্ৰভাৱ কিয়, তাৰ প্ৰভাৱ কি কি পৰে, ঠিক আছে। তাৰপিছত নেশ্যনেল পপুলেশ্যন পলিচি 2000 পঢ়িলোঁ। অল্ডাৰবিলাকৰ ওপৰত নেশ্যনেল পলিচি যিটো আছে 1999 আহিছিলে, যে নেশ্যনেল পলিচি ফৰ অল্ডাৰ পাৰ্চন, সেইবোৰ আমি পঢ়িলোঁ, ঠিক আছে। টোটেল ফাৰ্টিলিটি ৰেট তাৰ বিষয়ে আমি পঢ়িলোঁ। ইণ্ডিয়াৰ যিটো ডেম'গ্ৰাফিক ডিভিডেণ্ট আছে তাৰ বিষয়ে পঢ়িলোঁ। ডেম'গ্ৰাফিক ট্ৰেণ্ডটো কেনেকুৱা চলি আছে ইণ্ডিয়াত সেই বিষয়ে আমি পঢ়িলোঁ। কি কি ফেক্টৰে আমাৰ পপুলেশ্যন ডিষ্ট্ৰিবিউশ্যনৰ ওপৰত প্ৰভাৱ পেলায় সেইবোৰ পঢ়িলোঁ। তো সেইবোৰ এতিয়া পপুলেশ্যনৰ ওপৰত যদি এনি কুৱেশ্যন আহে তেনেহ'লে তাৰ ওপৰত টেকেল কৰিবৰ কাৰণে যথেষ্টখিনি ইনফৰ্মেশ্যন পঢ়িলোঁ। সেইখিনি আমি ভালকৈ ৰিভিজন কৰি যাম, আৰু এক্সামত যদি পপুলেশ্যনৰ ওপৰত কুৱেশ্যন আহে সেইটো আমি ভালদৰে টেকেল কৰিব পাৰিম। যথেষ্টখিনি ডাটা আছে, কণ্টেণ্ট আছে, আৰু এইখিনি মোৰ দেন ইনাফ ফৰ APSC মেইনছ। তো ঠিক আছে, আজিৰ কাৰণে ভিডিঅ'টো ইমানতে সমাপ্ত কৰোঁ। এইখিনি ভালদৰে ৰিভিজন কৰিব। ঠিক আছে, থেংক ইউ।